Okay, so good evening everyone. আজি আপোনালোকৰ 4th of May 2000 4th of June 2025 আৰু as you know আমাৰ পৰীক্ষা আহিলে আৰু বেছি দিন নাই। So 8 তাৰিখে আমাৰ APSC CC preliminary exam হ'ব Sunday আৰু এই এক্সামত মই এবাৰ APA কৰিম যদিও মই APSC যোৱাবাৰ ক্লিয়াৰ কৰিছিলোঁ with rank 24 as an assistant I mean accounts officer so কিন্তু লগতে মই আকৌ ভাবিছোঁ অকণ আৰু যদি পাৰোঁ ইয়াতকৈ ওপৰত যাব পাৰোঁ চেষ্টা কৰিম আৰু ফাইনেলি মোৰ সপোন আছিলে ACS হোৱা সো আপোনালোকেও চেষ্টা কৰিব এনেকুৱা নহয় যদি আপোনালোকে APSC ক্লিয়াৰ কৰিছে আপোনালোকে যদি আৰু হায়াৰ ৰেংকত যাব বিচাৰে আপোনালোকে যদি তেনেকুৱা এজন এস্পাইৰেণ্ট হয় আপোনালোকে ডেফিনেটলি এক্সাম দি আছে আৰু যিসকলে APSC এতিয়ালৈকে ক্লিয়াৰ কৰা নাই তেখেতসকলেও পাৰিব ক্লিয়াৰ কৰিব আপোনালোকে জাষ্ট কনচিষ্টেঞ্চিটো মেইনটেইন কৰিব ৰেগুলাৰ এক্সাম দি থাকিব এনেকুৱা নহয় ভাঙি পৰিলে কোনোবা এটা এক্সাম দিছে নাই পোৱা পাই নাপায় এইটো পিছৰ কথা কিন্তু চেষ্টা এৰিব নালাগে কাৰণ মই নিজৰ ক্ষেত্ৰতে আপোনালোকে জানে বহুত বছৰ ষ্ট্ৰাগল কৰাৰ পিছত APSC ক্লিয়াৰ কৰিব পাৰিছোঁ চ' সেইকাৰণে চেষ্টা কৰি থাকিব আৰু যিমান পাৰে লাইফত আগবাঢ়িব চেষ্টা কৰিব ঠিক আছে চ' এতিয়া মই কেইটামান কম্পাইলেশ্যন আনিম আপোনালোকৰ কাৰণে ষ্টাৰ্টিং উইথ কেবিনেট ডিচিশ্যনছ এটা মাৰাথন ছেশ্যন হ'ব ইয়াত এই ভিডিঅ'টো কাইণ্ডলি লাষ্টলৈকে চাব আপোনালোকে যদি চেনেলটো ৰেগুলাৰলি ফ'ল' কৰিছে কৰি থাকিব চাই থাকিব ভিডিঅ'ছখিনি আৰু যিসকলে নতুন চাই আছে আপোনালোকে কাইণ্ডলি লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব চেনেলটো যাতে এনেকুৱা ভিডিঅ'ছখিনি আৰু পাই থাকিব পাৰে এতিয়া মই কেবিনেট ডিছকাশ্যনৰ যোনখিনি ডিচিশ্যনৰ যোনখিনি ডিছকাশ্যনছ হয় আপোনালোকে জানে মই অক্টোবৰ 2024 পৰা আনি আছিলোঁ চ' এতিয়া এই ছেশ্যনটোত আমি মে 2025 পৰা অক্টোবৰ 2024 লৈকে যোনখিনি আগৰ মানে কেবিনেটৰ ডিচিশ্যন আছিলে কি ডিচিশ্যনছখিনি সেইখিনি আমি চাম আপোনালোকক বুজাই থাকোঁতে ভিডিঅ'টোতে মই আপোনালোকক মাৰ্ক কৰি দিম যোনবিলাক ইম্পৰ্টেণ্ট হয় মোৰো এটা ৰিভিজন হৈ যাব আপোনালোকৰ ৰিভিজন হৈ যাব চ' লেটছ বিগিন দেন অ'কে চ' এই কেবিনেট ডিচিশ্যন যদি চাই প্ৰথমতে আমি মে' মাহৰ ডিছকাছ কৰিম মে' মাহৰ যদিও বহুতে ক'ব পাৰে যে কুৱেশ্যন পেপাৰ ছেট হৈ গৈছে বাট ষ্টিল আমি কৰাটো ভাল কাৰণ কিছুমান স্কিমছ ধৰক আপোনাৰ আগতে ডিক্লেয়াৰ হয় বাট কেবিনেটত পেণ্ডিং হৈ থাকে স্কিমছবিলাক বা তেনেকুৱা ইনিচিয়েটিভবিলাকৰ ওপৰতো কেতিয়াও প্ৰশ্ন আহিব পাৰে সেইকাৰণে আমিতো আণ্ডাৰমাইন কৰিব নোৱাৰোঁ যে এই বস্তুটো নাহিব চ' সেইকাৰণে চাব আপোনালোকে অ'কে এতিয়া চাওক মে' আপোনাৰ 5 তাৰিখ 10 তাৰিখ 16 তাৰিখ 21 আৰু 28 তাৰিখে কেবিনেটৰ মিটিংখিনি হৈছিলে আৰু তাৰ সিদ্ধান্তখিনি আমি ষ্টাৰ্ট কৰিছোঁ চ' প্ৰথমতে 5th May 2025 যোনটো নিউজ আছিলে সেইটো হ'ল আপোনালোকৰ ৰিলেটেড টু শ্বিলং শিলচৰ গ্ৰীণফিল্ড হাই স্পীড কৰিডৰ ঠিক আছে চ' এই শ্বিলং শিলচৰ যোনটো গ্ৰীণফিল্ড হাই স্পীড কৰিডৰ বনোৱাৰ কথা কৈছে ঠিক আছে এইটো আপোনালোকৰ যদি কষ্টটো চাই মানে প্ৰজেক্ট কষ্ট যোনটো হয় এইটো এষ্টিমেট কৰা হৈছে 22,864 crores অ'কে আৰু যদি চাই টোটেল যোনটো এই হাই স্পীড কৰিডৰটো হ'ব সেইটো 166.8 কিলোমিটাৰ্ছৰ হয় তাৰ টোটেল দৈৰ্ঘ্যতা লেংথটো আৰু তাৰ কাৰণে কেবিনেটে একচুৱেলি আপোনালোকৰ 5th of May যেতিয়া আপোনালোকৰ কেবিনেটৰ বৈঠক হৈছিলে তেতিয়া এটা মানে কাইণ্ড অফ গ্ৰেটিটিউড জনাইছিলে টু আৱাৰ অনাৰেবল প্ৰাইম মিনিষ্টাৰ ঠিক আছে শ্ৰী নৰেন্দ্ৰ মোদী এতিয়া যদি চাই এই যোনটো আপোনালোকৰ 166.8 কিলোমিটাৰ যোনটো শ্বিলং শিলচৰ গ্ৰীণফিল্ড যোনটো আপোনালোকৰ হাই স্পীড কৰিডৰ হয় তাৰ ভিতৰতে 22 কিলোমিটাৰ আপোনালোকৰ কাছাৰ ডিষ্ট্ৰিক্ট দি পাছ হ'ব ঠিক আছে আৰু যদি এই ৰাস্তাটো যদি আমাৰ হৈ যায় তেতিয়া এইটো এক্সপেক্ট কৰা হৈছে যে গুৱাহাটীৰ পৰা শিলচৰ কাৰণ গুৱাহাটী ৰিং ৰোডো বনোৱা হৈছে আপোনালোকে জানে এইটো কনষ্ট্ৰাকশ্যন চলি আছে অলমষ্ট আপোনাৰ 60 to 70% আপুনি ক'ব পাৰে কমপ্লিট হৈছে কামখিনি চ' তেনেকুৱা যদি হয় তেতিয়া গুৱাহাটীৰ পৰা শিলচৰ জাষ্ট 5 আৱাৰ্ছত পোৱা যাব ঠিক আছে যদি আপোনাৰ কাৰণ গুৱাহাটীৰ ওচৰেদি যাব চ' কাছাৰ ডিষ্ট্ৰিক্টৰ 22 কিলোমিটাৰ কভাৰ কৰিব আৰু আপোনালোকে তেতিয়া চাব পাৰে যে গুৱাহাটীৰ পৰা যিটো শিলচৰ ডিষ্টেঞ্চ দৈৰ্ঘ্যতা হয়তো কমি যাব ঠিক আছে যদি চাই এই প্ৰজেক্টটো কিহৰ কাৰণে কৰা হৈছিলে ইট ইজ ইন লাইন উইথ প্ৰাইম মিনিষ্টাৰ্ছ ভিজন অফ এক্ট ইষ্ট এণ্ড এজ ৱেল এজ আত্মনিৰ্ভৰ ভাৰত ঠিক আছে নেক্সট নিউজ আছে আপোনালোকৰ সেইটো হ'ল ছাবচিডাইজ ফুড গ্ৰেইনছৰ ওপৰত এটা নিউজ আহিছিলে NFSA যোনবিলাক নেশ্যনেল ফুড ছিকিউৰিটি এক্ট 2013 যোনখিনি বেনিফিচিয়াৰী সিহঁতৰ কাৰণে ঠিক আছে আৰু যদি চাই এইটো মানে ডিচিশ্যন লোৱা হৈছে যে উইথ ইফেক্ট ফ্ৰম অক্টোবৰ 2025 আপোনালোকৰ যোনবিলাক আপোনালোকৰ মচুৰ দাল থাকিব বা চুগাৰ চেনি আৰু চল্ট এই বস্তুখিনি ছাবচিডাইজ ৰেটত মানে আপোনালোকৰ NFSA যোনখিনি 72 লাখ বেনিফিচিয়াৰী আছে তেখেতসকলে এই বস্তুখিনি লাভ ল'ব পাৰিব ঠিক আছে এতিয়া তিনিটা কমোডিটি কি দিব আপোনালোকৰ মচুৰ দালি তাৰপিছত চেনি আৰু নিমখ ঠিক আছে কিমানকৈ দিয়া হ'ব 1 কেজিকৈ দিয়া হ'ব পাৰ ৰেচন কাৰ্ড মানে এজন বেনিফিচিয়াৰী যদি এখন ৰেচন কাৰ্ড থাকে চ' তেখেতে আপোনাৰ 1 কেজি কে মচুৰ দালি নিমখ আৰু তেনেকৈ চেনি লৈ যাব পাৰিব ঘৰলৈ আৰু ষ্টেট গভৰ্ণমেণ্টে মানে ছাবচিডিখিনি বিয়াৰ কৰিব যোনটো আপোনালোকৰ 1 কেজি কমপ্লিটলি এনেকুৱাতো নহয় কমপ্লিটলি ফ্ৰী হ'ব কাৰণ এইটো ছাবচিডাইজড হয় ছাবচিডাইজ মানে কি হয় গভৰ্ণমেণ্টে যোনটো ধৰক এটা বস্তুৰ দাম যদি ফৰ এক্সাম্পল যদি আপোনাৰ ধৰক চেনি যদি 40 টকা হয় কেজি ঠিক আছে তেতিয়া গভৰ্ণমেণ্টে আপোনাৰ বিহাফত ইয়াত দেখিছে নহয়
20 টকা দিব আৰু 20 টকা আপুনি দিব লাগিব তেনেকৈ নিমখৰ দাম যদি ধৰক কথাটো কৈছোঁ 15 টকা বা 20 টকা হয় কেজি তেতিয়া গভৰ্ণমেণ্টে 10 টকা দিব মচুৰ দালি যদি 80 টকা কেজি হয় আপুনি খালি 25 টকা দিলে আপুনি কিনিব পাৰিব মানে বাকী আপোনাৰ যোনটো 55 ৰুপিজৰ যোনটো সাবসিডি হয় সেইটো গভৰ্ণমেণ্টে দিব আপোনাৰ বিহাফত ঠিক আছে ওকে সো এতিয়া মচুৰ দালি আপোনালোকে যদি চাই এনএফএছচি বেনিফিচিয়াৰীখিনি এখন ৰেচন কাৰ্ডত 1 কেজিকে এই বস্তুখিনি নিব পাৰিব আৰু কিমান দামত নিব পাৰিব 1 কেজি মচুৰ দালি খালি 25 টকা নিব পাৰিব 1 কেজি চেনি 20 টকাত নিব পাৰিব আৰু 1 কেজি নিমখ 10 টকাত নিব পাৰিব ঠিক আছে নেক্সট নিউজ হল আপোনালোকৰ এটা পলিচি আছিলে আসাম থাৰ্মেল পাৱাৰ জেনাৰেশ্যন প্ৰমোশ্যন পলিচি 2025 এই পলিচিটোৰ আন্ডাৰত কি হ'ব আপোনালোকৰ এইম হয় টু ডেভেলপ 2000 মেগাৱাটছ অফ থাৰ্মেল পাৱাৰ বাই 2030 আৰু 5000 মেগাৱাট আপোনাৰ ইলেক্ট্ৰিচিটি প্ৰডিউচ কৰিব ঠিক আছে থাৰ্মেল পাৱাৰ ষ্টেচনৰ থ্ৰুদি বাই 2035 তাৰপিছত যদি চাই এই পাৰ্টিকুলাৰ যোনটো আসাম থাৰ্মেল পাৱাৰ জেনাৰেশ্যন কাৰণে যোনটো আপোনালোকৰ নোডেল এজেঞ্চি হ'ব that will be the APDCL ঠিক আছে APDCL will be the nodal agency for implementation of this particular policy তাৰপিছত অসমৰ পাৱাৰ সেক্টৰটো ইমপ্ৰুভ কৰিবলৈ বা ষ্ট্ৰেংথেন কৰিবলৈ কাৰণে আপুনি ক'ব পাৰে কিছুমান আপোনালোকৰ গভৰ্ণমেণ্টে টাৰ্গেটেড সাবসিডি দিয়ে টাৰ্গেটেড সাবসিডি মানে কি হয় যোনবিলাক এপিডিসিএলৰ কিছুমান পাৰ্টিকুলাৰ কনজিউমাৰ থাকে যেনেকৈ বেলেগ বেলেগ চাওক এতিয়া এপিডিসিএল যেতিয়া আপুনি কানেকশ্যন ল'ব ঘৰত তেতিয়া আপোনালোকৰ কিছুমান কেটেগৰী থাকে যেনেকৈ জীৱন ধাৰা কেটেগৰী হ'ব পাৰে বা ডমেষ্টিক এই কেটেগৰী সো এই কেটেগৰী মানুহখিনিক আপোনালোকৰ যদি চাই গভৰ্ণমেণ্টে সাবসিডি প্ৰভাইড কৰিব ঠিক আছে আৰু তাৰ কাৰণে একচুৱেলি গভৰ্ণমেণ্টে আপোনাৰ যদি ধৰক যোনটো ধৰক ইলেক্ট্ৰিচিটি ফি মানে যিমানটো উঠিছে বিলটো তাৰ যদি 7 টকা যদি উঠে পাৰ ইউনিট কথাটো কৈছো তেতিয়া 2 টকা ধৰক গভৰ্ণমেণ্টে যদি দিয়ে তেতিয়াহ'লে পাৰ ইউনিট আপুনি 5 টকাকৈ দিলেই হ'ল তেনেকুৱা সো তেনেকৈ যদি চাই আপোনালোকে এপিডিচিএলৰ যোনবিলাক জীৱন ধাৰা ডমেষ্টিক এই কেটেগৰী যোনখিনি কনজিউমাৰ আছে সিহঁতৰ সাবসিডিখিনি মানে গভৰ্ণমেণ্টে দিব আৰু এই গভৰ্ণমেণ্টে সাবসিডিখিনি কাক প্ৰভাইড কৰিব অন ইয়ৰ বিহাফ এপিডিচিএলক প্ৰভাইড কৰিব ঠিক আছে সো টাৰ্গেটেড সাবসিডি যদি চাই এতিয়া ৰুপিজ 200 ক্ৰ'ৰ এপিডিচিএলক দিয়া হৈছিলে ডিউৰিং দ্য মানে দিয়া হ'ব ডিচাইড কৰিছে এতিয়া কিমান বাই 2025-26 মানে টোটেল টাৰ্গেটেড সাবসিডি কিমান হয় 300 কোটি আৰু ইনিচিয়েলি আপুনি যদি চাই এই বৰ্তমান ফাইনেন্সিয়েল ইয়াৰটোত গভৰ্ণমেণ্টে এই 300 কোটিয়ে 200 কোটি টকা এপিডিচিএলক দিব কিয় টু এভইড হাইক ইন ৰিটেইল টেৰিফছ অ'কে তাৰপিছত যোনবিলাক আপোনালোকৰ ফাইনেন্সিয়েল চেংচন এণ্ড ৰিলিজ অফ 244 ক্ৰ'ৰ্ছ এইখিনিও কৰা হ'ব ফৰ একুইজিশ্যন অফ লেণ্ড এণ্ড আপগ্ৰেডেশ্যন এণ্ড ৰিন'ভেশ্যন অফ 220 কিলোগ্ৰিড যোনটো আপোনালোকৰ সাবষ্টেচন আছে AEGCLৰ এটা সৰু সজাই গুৱাহাটী মানে আপোনালোকৰ যোন এতিয়া চাওক এটা পাৰ্টিকুলাৰ আপোনালোকে মনত ৰাখিব পাৰে ইমান ইম্পৰ্টেণ্ট নহয় বাট কৈছোঁ কথাটো এটা পাৰ্টিকুলাৰ মানে 220 কিলো ভল্টৰ এটা গ্ৰিড পাৱাৰ সাবষ্টেচন আছে AEGCLৰ সৰু সজাই গুৱাহাটী ঠিক আছে আৰু তাৰ থকা যোনখিনি আপোনালোকৰ মানে ৰিন'ভেশ্যন লগত জড়িত বা এই গ্ৰিড সাবষ্টেচনটোৰ ৰিন'ভেশ্যনৰ লগত জড়িত কিছুমান কাম আছে আৰু লেণ্ড একুইজিশ্যনৰ কিছুমান কাম আছে সেইটো কাৰণে গভৰ্ণমেণ্টে এটা নন ফাইনেন্সিয়েল চেংচন আৰু 244 ৰুপিজ মানে ক্ৰ'ৰ ৰুপিজ ৰিলিজ কৰিছে ঠিক আছে নেক্সট চেফ ড্ৰিংকিং ৱাটাৰ কাৰণে গভৰ্ণমেণ্টে কি কৰিছে ৰিচেণ্টলি আপোনালোকৰ লাল টাউন ৱাটাৰ ছাপ্লাই স্কিম যোনটো হয় সেইটো লালা টাউন ৱাটাৰ ছাপ্লাই স্কিম ষ্টাৰ্ট কৰিছে ঠিক আছে নেক্সট এম্পাৱাৰিং PFCs পাব্লিক যোনবিলাক ফেচিলিটেশ্যন চেণ্টাৰ আছে সো যদি চাই আপোনালোকৰ অসমত এৰাউণ্ড 362 PFCs আছে আৰু 746 জন PFC অপাৰেটৰ্ছ আছে আৰু গভৰ্ণমেণ্টে এই PFC অপাৰেটৰ্ছখিনি পাব্লিক ফেচিলিটেশ্যন যোনখিনি চেণ্টাৰ্ছ আছে সেইসকলৰ এতিয়া লাহে লাহে কি হৈছে কামবিলাক কমি গৈছে ঠিক আছে আৰু লাহে লাহে কি হৈছে সিহঁতৰ ছিগনিফিকেঞ্চটো কমি গৈছে PFCs বিলাকৰ কাৰণে এতিয়া CSC আহি গৈছে হয়নে যোনবিলাক CSC আছে আপোনালোকৰ ভিলেজ লেভেলত সো এতিয়া PFC বিলাকৰ কামটো কমি গৈছে সেইকাৰণে এই 362টা PFCত থকা 746 জন PFC অপাৰেটৰক গভৰ্ণমেণ্টে কি কৰিব এতিয়া ওৱান টাইম গ্ৰেণ্ট দিব 50,000 ৰুপিজৰ ঠিক আছে যাতে তেখেতসকলে নিজৰ PFCs বিলাক আপগ্ৰেড কৰি CSCলে মানে আপগ্ৰেড কৰিব পাৰে ঠিক আছে নেক্সট expanding the role of জল মিত্ৰছ এণ্ড ৰিব্ৰেণ্ডিং নেম এজ স্বজল মিত্ৰ এতিয়া যোনবিলাক জল মিত্ৰ আছিলে জল জীৱন মিছনৰ যোনবিলাক জল মিত্ৰ থাকে সেইসকলক এতিয়া স্বজল মিত্ৰ বুলি মানে ৰিনেম কৰা হৈছে ৰিব্ৰেণ্ড কৰা হৈছে আৰু তেখেতসকলৰ যোনটো মান্থলি মানে ইনচেণ্টিভ হয় সেইটোক আপোনালোকৰ আগতে 500 টকা আছিলে জল মিত্ৰ হিচাপে আৰু স্বজল মিত্ৰ কৰাৰ পিছত সিহঁতৰ মান্থলি যোনটো আপোনালোকৰ ইনচেণ্টিভ হয় এইটো 2000 ৰুপিজ কৰা হ'ব বাট মনত ৰাখিব ইট উইল বি বেছড অন দিয়াৰ পাৰফৰ্মেঞ্চ যেনেকুৱা হয় সো সিহঁতৰ কাৰোবাৰ ধৰক 500 হ'ব পাৰে কাৰোবাৰ 700 হ'ব পাৰে কাৰোবাৰ 1000 1500 2000 হ'ব পাৰে সো বেছড অন দিয়াৰ পাৰফৰ্মেঞ্চ এই স্বজল মিত্ৰবিলাকৰ ইনচেণ্টিভখিনি মাহে মাহে দিব কিন্তু মিনিমাম 500 দিব মেক্সিমাম 2000 অ'কে মান্থলি অনাৰিয়ামৰ কথা যদি চাওঁ আমি এই স্বজল মিত্ৰসকলে এতিয়া ৰুপিজ 1000কে মান্থলি অনাৰিয়াম পাব
তাৰ উপৰিও ট্ৰান্সফৰ্মেশ্যন যোনটো আপোনালোকৰ ৱাটাৰ ইউজাৰ কমিটিজ আছিলে আণ্ডাৰ জল জীৱন মিছন ৱাটাৰ ইউজাৰ কমিটিজখিনি ঠিক আছে এতিয়া ৰিডেজিগনেট কৰা হ'ব এজ ৱাটাৰ এণ্ড চেনিটেশ্যন ইউজাৰ কমিটি ঠিক আছে চ' ৱাটাৰ ইউজাৰ কমিটিজখিনি এতিয়া চেঞ্জ কৰিব টু ৱাটাৰ এণ্ড চেনিটেশ্যন ইউজাৰ কমিটিজ অ'কে নেক্সট আপোনালোকৰ পেহেলগাম ভিক্টিমছৰ আপোনালোকৰ যোনখিনি নেক্সট অফ দ্য ভিক্টিম হয় চ' পেহেলগাম ভিক্টিমছৰ যোনখিনি নেক্সট অফ দ্য কিন যোনখিনি হয় তেখেতসকলক এটা এক্স গ্ৰেচিয়া দিয়া হ'ব ঠিক আছে চ' আপোনালোকে জানে আমাৰ ইয়াত পেহেলগামত যেতিয়া এটেক হৈছিলে টেৰৰিষ্ট এটেক হৈছিলে ঠিক আছে তাত আপোনালোকৰ আমাৰ অসমৰ কেবিনেটেটো ডিচাইড কৰিছিলে যে যোনবিলাক আপোনালোকৰ নেক্সট অফ দ্য কিন থাকে অফ দ'জ ভিক্টিমছ তেখেতসকলক ₹5 লাখকে দিয়া হ'ব চ' আমাৰ আপোনালোকে দেখিছিলোঁ চাগে বহুত এক্সত বহুতখিনি বা আপোনালোকে টুইটাৰ বুলি কৈছিলোঁ আমি আগতে এতিয়া এক্স বুলি কওঁ এক্সত যদি আপোনালোকে আই মিন চিফ মিনিষ্টাৰ্ছ অফিচ CMO ফ'ল' কৰে CMO আছাম তেতিয়া আপুনি দেখিছিলে যে বহুতখিনি মিনিষ্টাৰে হাতে হাতে আপোনালোকৰ এক্স গ্ৰেচিয়া চেক বা তেনেকুৱা এখন লেটাৰ লগতে CMৰ পৰা এইবিলাক যোনবিলাক লেটাৰ্ছ হয় এই লেটাৰখিনি আপোনালোকৰ নেক্সট অফ দ্য কিনসকলক ডিষ্ট্ৰিবিউট কৰিছিলে ঠিক আছে তাৰপিছত বুষ্ট টু ইণ্ডাষ্ট্ৰিজ এণ্ড এমপ্লয়মেণ্ট চ' IIPA 2019 এই স্কিমটোৰ আণ্ডাৰত কি হৈছিলে 12টা কোম্পানীয়ে MOU চাইন কৰিছিলে ঠিক আছে চ' IIPA স্কিমটোক মানে আপুনি ক'ব পাৰে ইফেক্টিভ বনাবলৈ কাৰণে 12টা কোম্পানীয়ে মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং চাইন কৰিছে ৰিচেণ্টলি আপোনাৰ যোনটো এডভান্টেজ আছাম 2.0 হৈ গৈছিলে আমাৰ অসমত চ' সেইটো সময়ত 12টা কোম্পানীয়ে আণ্ডাৰ দ্য IIPA এতিয়া ইনচেণ্টিভ পাব ঠিক আছে এই কোম্পানীখিনি 12টা কোম্পানী যদি টোটেল ইনভেষ্টমেণ্ট চাই মিলাই পেলাই ইট উইল বি এট এৰাউণ্ড 7,730 crores আৰু এইটো এক্সপেক্ট কৰা হৈছে যে এই যোনখিনি কোম্পানীজ হয় 12টা কোম্পানী যোনখিনি অসমত আহিব ইনক্লুডিং আমুলো আছে ইয়াত আৰু আমি চামো আমুলে কেনেকৈ আপোনাৰ ৰাণীত এতিয়া গুৱাহাটীত যেনেকৈ এটা ফেক্টৰী মিল্ক প্ৰচেছিং ফেক্টৰী বনোৱাৰ কথা কৈছে ইউনিট বনোৱাৰ কথা কৈছে ঠিক আছে চ' সেইবিলাক তাৰ ভিতৰতে আহি যায় চ' 12টা কোম্পানীজে আণ্ডাৰ দ্য IIPA ইনচেণ্টিভ আই মিন স্কিম 2019 ঠিক আছে সিহঁতে কি কৰিছিলে MOU চাইন কৰিছিলে ডিউৰিং দ্য ৰিচেণ্ট এডভান্টেজ আছাম 2.0 আৰু তাৰ কাৰণে সিহঁতে ইনভেষ্টমেণ্ট কৰিব কিমান 7,730 crore কালেক্টিভলি আৰু এমপ্লয়মেণ্ট জেনেৰেশ্যন কিমান হ'ব তাৰ কাৰণে এই কোম্পানীজখিনি মানে যেতিয়া ইনভেষ্ট কৰিব তেতিয়া কি হ'ব ইয়াত চাকৰি ওলাব বহুতখিনি চ' এক্সপেক্ট কৰা হৈছে এৰাউণ্ড 16,466 jobs will be created okay next CMAAA benefits to OBB teachers ঠিক আছে চ' চিফ মিনিষ্টাৰ্ছ আত্মনিৰ্ভৰ অসম অভিযানৰ আণ্ডাৰত আপোনালোকৰ এৰাউণ্ড 347 জন OBB টিচাৰ্ছক নলবাৰী ডিষ্ট্ৰিক্টৰ এতিয়া ওৱান টাইম স্পেচিয়েল প্ৰভিজন হিচাপে কি কৰিব দে উইল বি কনচিডাৰ্ড ঠিক আছে এণ্ড দে উইল বি চিলেক্টেড দে উইল বি এমং দ্য চিলেক্ট মানে আৰু এনেকুৱা নহয় চাওক চবে এপ্লাই কৰিলে পাব যোনকেইজন আপোনালোকৰ OBB টিচাৰ আছে ঠিক আছে নলবাৰী ডিষ্ট্ৰিক্টৰ তেখেতসকলৰ কাৰণে মানে এপ্লিকেশ্যনছ তেখেতসকলে দিব লাগিব এণ্ড থ্ৰু ইণ্টাৰভিউ হ'ব তাৰপিছত থ্ৰু প্ৰপাৰ ইণ্টাৰভিউ অ'কে দে উইল বি চিলেক্টেড তাৰপিছত ওৱান টাইম স্পেচিয়েল প্ৰভিজন দিব এতিয়া গভৰ্ণমেণ্টে এইটো ক্লিয়াৰ কৰা নাই কি প্ৰভিজন হ'ব ইয়াত বাট মনত ৰাখিব এইখিনি প্ৰভিজন দিব টু হেল্প দেম অ'কে নেক্সট আছাম চেৰিকালচাৰ টেকনিকেল গেজেটেড ছাৰ্ভিচ ৰুল 2013 চ' চেৰিকালচাৰৰ লগত জড়িত যোনটো গেজেটেড ছাৰ্ভিচ ৰুল ইয়াত দিছে আপোনালোকৰ ঠিক আছে চ' তাত এমেণ্ডমেণ্ট কৰা হৈছে ৰিচেণ্টলি আপোনালোকৰ মানে এমেণ্ডমেণ্ট কৰিছিলে আৰু এপ্ৰুভেল দিছে কেবিনেটে ইয়াত কি হ'ব আপোনালোকৰ এতিয়া যিমান আপোনালোকৰ চেৰিকালচাৰ টেকনিকেল গেজেটেড ছাৰ্ভিচ ৰুলছ 2013 আণ্ডাৰ যিমান পোষ্ট আছে আপোনালোকৰ ঠিক আছে চেৰিকালচাৰ ৰিলেটেড গোটেইখিনি যোনখিনি ফিল আপ কৰা হ'ব ডেট উইল বি ডান থ্ৰু এক্সাম কণ্ডাক্টেড বাই APSC ঠিক আছে APSC CC বুলি কোৱা নাই APSC এটা জেনেৰেল এক্সাম পাতিব চেৰিকালচাৰ কাৰণ চেৰিকালচাৰৰ যোনবিলাক আপোনালোকৰ ৰিকুৱাৰমেণ্ট হয় এইটো বেলেগ বেলেগ হ'ব পাৰে চ' ডাইৰেক্ট ৰিক্ৰুটমেণ্টে হ'ব অফ এক্সটেনশ্যন অফিচাৰ্ছ ঠিক আছে বাট ডেট উইল বি ডান বাই APSC এতিয়ালৈকে CC ভিতৰত অনা নাই কাৰণ তাত স্পেচিফিক কিছুমান ক্ৰাইটেৰিয়া থাকিব কাৰণ চেৰিকালচাৰ যোনটো হয় তাত যেনেকৈ এগ্ৰিকালচাৰ পাৰ্টিকুলাৰ ডিগ্ৰী কিছুমান লাগিব আপোনালোকৰ ঠিক আছে আচ্ছা নেক্সট এনচিয়ৰিং কোৱালিটি এম্বেংকমেণ্ট চ' কি কৰিছে আপোনালোকৰ ৱাটাৰ ৰিচোৰ্চ যোনটো আপোনাৰ ডিপাৰ্টমেণ্ট হয় আৰু পঞ্চায়ত এণ্ড ৰুৰেল ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট সিহঁতে মিলি পেলাই আপোনালোকৰ কিছুমান এম্বেংকমেণ্ট কনষ্ট্ৰাক্ট কৰাৰ কথা কৈছে এলং দ্য ব্ৰহ্মপুত্ৰ এণ্ড দ্য বাৰাক ৰিভাৰ্ছ এণ্ড দেয়াৰ ট্ৰিবিউটাৰিজ অ'কে চ' দে আৰ ডেভেলপিং এ কনভাৰ্জেঞ্চ মডেল ন কনভাৰ্জেঞ্চ মডেল মানে কি হয় আপুনি ক'ব পাৰে যে এতিয়া যোনটো এই দুটা ডিপাৰ্টমেণ্ট আহিছে হয়নে এনেই ইউজুৱেলি কি হয় বান্ধৰ যোনবিলাক কাম হয় আপোনালোকৰ এম্বেংকমেণ্টৰ কাম হয় সেইবিলাক কোনে কৰে ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টে কৰে আৰু ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্ট আৰু PNRD ডিপাৰ্টমেণ্ট মিলি পেলাই এটা কনভাৰ্জেঞ্চ মডেল বনাব এতিয়া ঠিক আছে চ' কনভাৰ্জেঞ্চ মানে কি হয় দুইটাই মিলি বনাইছে সেইকাৰণে কনভাৰ্জেঞ্চ বুলি কৈছে সিহঁতৰ নিজৰ মানে যোনবিলাক ৰিচোৰ্চ আছে বা যোনবিলাক আপোনালোকৰ সিহঁতৰ টেকনিকেল টিম আছে সিহঁতে মিলি পেলাই এনেকুৱা এটা কোৱালিটি এম্বেংকমেণ্ট বনোৱাৰ কথা কৈছে অ'কে নেক্সট 10th মে'ৰ এইখিনি হয় ডিব্ৰুগড় এয়াৰপৰ্টতে এতিয়া ৰিনেম কৰা হ'ব ডক্টৰ ভূপেন হাজৰিকা এয়াৰপৰ্ট তাৰপিছত আপোনালোকে জানে এতিয়া যে আপোনালোকৰ যোনটো আপোনালোকৰ আছাম
টি গাৰ্ডেন ৱৰ্কাৰ্ছ ফাইনেন্সিয়েল এছিষ্টেঞ্চ স্কিম হয় 2025 ঠিক আছে চ' তাৰ আণ্ডাৰত আপোনালোকৰ অক্টোবৰ মাহৰ পৰাই আপোনালোকৰ যোনখিনি এক্সিষ্টিং আপোনালোকৰ টি গাৰ্ডেন মানে এমপ্লয়িজ হয় ঠিক আছে চ' এজ এ মাৰ্ক অফ গ্ৰেটিটিউড ফৰ দ্য 200 year of Assam tea চ' সিহঁতক ওৱান টাইম ফাইনেন্সিয়েল এছিষ্টেঞ্চ প্ৰভাইড কৰা হ'ব অফ ₹5,000 to approximately 7 lakh existing tea workers চ' আপোনালোকে ক'ৰবাত শুনিছেও এই যেনেকৈ এটি কলি দুটি পাত বুলিও লিখা থাকে সেইটো টেগলাইন হয় চ' অফ দিছ পাৰ্টিকুলাৰ স্কিম আছাম টি গাৰ্ডেন ৱৰ্কাৰ্ছ ফাইনেন্সিয়েল এছিষ্টেঞ্চ স্কিম 2025 মনত ৰাখিব টেগলাইন কি হয় এটি কলি দুটি পাত অ'কে মনত ৰাখিব তাৰপিছত আপোন ঘৰ যোনটো স্কিম হয় সেইটো আপোনালোকৰ এতিয়া এক্সটেণ্ড কৰা হৈছে আৰু যোনবিলাক আপোনালোকৰ আগতে কণ্ট্ৰেকচুৱেল বা আপোনালোকৰ কিছুমান পাৰ্টিকুলাৰ এমপ্লয়িজে পোৱা নাছিলে ঠিক আছে তো তেখেতসকলে এতিয়া পাব আৰু যোনটো তাৰ আপোন ঘৰৰ যোনটো আপোনালোকৰ মানে থ্ৰেছহোল্ড স্কিম হয় ঠিক আছে লোনৰ যোনটো স্কিম হয় লিমিট যোনটো হয় সেই লিমিটটো এতিয়া 30 lakhsলৈকে বঢ়োৱা হ'ব ঠিক আছে চ' যোনবিলাক গভৰ্ণমেণ্ট এমপ্লয়িজ ৰেগুলাৰখিনিতো পাইছিলে কণ্ট্ৰেকচুৱেল এমপ্লয়িজ যোনবিলাক আছে আৰু যাৰ নটিফাইড ছাৰ্ভিচ পিৰিয়ড যদি 60 years হয় চ' তেখেতসকলে এতিয়া কি হ'ব আপোন ঘৰ স্কিমৰ কাৰণে এলিজিবল হ'ব আৰু অভাৰ 43,000 গভৰ্ণমেণ্ট এমপ্লয়িজ হেভ বেনিফিটেড টিল নাও এণ্ড এতিয়ালৈকে যদি চাই এজ অফ নাও around 624 crores of subsidy has been released under this আপোন ঘৰ স্কিম আৰু এই স্কিমটো আপোন ঘৰ স্কিমটো এতিয়া এক্সটেণ্ডো কৰা হৈছে টিল মাৰ্চ 2026 অ'কে চ' এই মাৰ্চ 31 মাৰ্চ 2025 এই স্কিমটো একচুৱেলি শেষ হৈ গৈছিলে চ' কণ্টিনিউ কৰিলে চ' 1 এপ্ৰিল 2025 পৰা আকৌ মাৰ্চ 2026লৈকে ইয়াত বাঢ়িব আৰু এতিয়ালৈকে 43,000 গভৰ্ণমেণ্ট এমপ্লয়িজে বেনিফিট লৈছে আৰু এই স্কিমটোৰ দ্বাৰা এক্সপেক্ট কৰা হৈছে যে এই বছৰৰ ভিতৰতে যদি আমাৰ বঢ়াই দিয়ে তেতিয়া এই বছৰ আপোনাৰ এৰাউণ্ড 3,600 প্লাছ বেনিফিচিয়াৰী এড হ'ব এই বছৰ অ'কে নেক্সট নিউজ আছে আপোনালোকৰ HRA যোনটো আপোনালোকৰ হাউচ ৰেণ্ট এলাৱেঞ্চ বুলি কওঁ আমি HRA এতিয়া প্ৰভাইড কৰা হ'ব টু মাষ্টাৰ ৰোল এমপ্লয়িজ এজ ৱেল চ' 50% এডমিচিবল HRA প্ৰভাইড কৰা হ'ব টু 13,822 এতিয়া চাওক ৱৰ্কাৰ্ছবিলাকৰ কিছুমান কেটেগৰী থাকে ঠিক আছে যেনেকৈ টেম্পৰেৰী হয় পাৰ্মানেণ্ট হয় মাষ্টাৰ ৰোল হয় কেজুৱেল হয় ফিক্সড ৱৰ্কাৰ্ছ ৰাইট চ' এতিয়া যোনবিলাক মাষ্টাৰ ৰোল কেজুৱেল এণ্ড ফিক্সড ৱৰ্কাৰ্ছ আছে সিহঁতক আপোনালোকৰ 50% এডমিচিবল যোনটো আপোনালোকৰ হোম ৰেণ্ট এলাৱেঞ্চ বা হাউচ ৰেণ্ট এলাৱেঞ্চ কয় সেইটো দিয়া হ'ব ঠিক আছে তাৰপিছত ইজ অফ ডুইং বিজনেছৰ যদি চাই তেতিয়াহ'লে কি কৈছে আপোনালোকৰ যোনবিলাক ছ'চাইটিজ কোঅপাৰেটিভ ছ'চাইটি যোনবিলাক ৰেজিষ্টাৰ্ড আছে আণ্ডাৰ দ্য আছাম কোঅপাৰেটিভ ছ'চাইটিজ এক্ট 2017 সিহঁতৰ যোনটো আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন ফি হয় আগতে 1% আছিলে অফ দ্য প্ৰপ'জ যোনটো আপোনালোকৰ সিহঁতৰ চিট কেপিটেল থাকে তাৰ আৰু সেইটো কেতিয়া ৰেজিষ্ট্ৰেশ্যন ফিজটো এতিয়া কমাই দিয়া হৈছে তো 0.5% এইটো কিয় কৰা হৈছে যাতে মোৰ এণ্ড মোৰ কোঅপাৰেটিভ ছ'চাইটিজ কাম আণ্ডাৰ দিছ কাম আণ্ডাৰ দ্য কোঅপাৰেটিভ ছ'চাইটিজ সিহঁতে ৰেজিষ্টাৰ কৰে নিজকে আৰু যাতে গভৰ্ণমেণ্টেও অলপ মানে কেপিটেল বেছি পাব ঠিক আছে কাৰণ যিমান ছ'চাইটিজে এনৰোল কৰিব গভৰ্ণমেণ্টে সিহঁতৰ চিট কেপিটেলৰ 0.5% হ'লেতো ৰেভিনিউ পাব ৰাইট সেইটো কাৰণে ঠিক আছে চ' দেট মোৰ এণ্ড মোৰ পিপল কাম আণ্ডাৰ দ্য চিষ্টেম নেক্সট চিফ মিনিষ্টাৰ্ছ জীৱন প্ৰেৰণা স্কিম আপোনালোকে শুনিছে চাগে এইটো স্কিম খুব নিউজত চলি আছে যোনবিলাক গ্ৰেজুৱেট এণ্ড ৰিচাৰ্চ স্কলাৰ্ছ আছে ঠিক আছে চ' তেখেতসকলে 1 অক্টোবৰ 2025 পৰা কি পাব আপোনালোকৰ ৰেগুলাৰ আপোনালোকৰ ইনচেণ্টিভ পাব ঠিক আছে এতিয়া চাওক কিছুমান এনেকুৱা ধৰণৰ চবেই পাব কিছুমান ক্ৰাইটেৰিয়া আছে যেনেকৈ যোনবিলাক গ্ৰেজুৱেট 2024-25 বেটছৰ হয় আৰু সিহঁতে পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম হয় সিহঁতে জীৱন প্ৰেৰণা স্কিমৰ কাৰণে ইলিজিবল হ'ব ৰিচাৰ্চ স্কলাৰ্ছ হু আৰ ডুইং ৰিচাৰ্চ ইন পাব্লিক ইউনিভাৰ্চিটিজ অফ আছাম ঠিক আছে পাব্লিক ইউনিভাৰ্চিটি মানে কি হয় গভৰ্ণমেণ্ট ইউনিভাৰ্চিটিবিলাকৰ তেনেকুৱা ৰিচাৰ্চ স্কলাৰ্ছবিলাকে পাব আৰু দিব্যাংগ ৰিচাৰ্চ স্কলাৰ যোনবিলাক আছে তেখেতসকলেও ওৱান টাইম এছিষ্টেঞ্চ পাব আণ্ডাৰ দ্য জীৱন প্ৰেৰণা স্কিম তাৰপিছত যদি চাই আছাম ইলেক্ট্ৰনিক্স কম্পনেণ্ট মেনুফেকচাৰিং টপ আপ স্কিম এনেকুৱা স্কিমবিলাকতো আহিবই কাৰণ জাগিৰোড তেতিয়া আমাৰ কি হৈ আছে আপোনালোকে জানে চাগে ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি যোনটো প্লেণ্ট হয় অপাৰেশ্যনেল হ'ব 2026 পৰা চ' সেইটো কাৰণে কি হৈছে আপোনালোকৰ এনেকুৱা স্কিমছ আনি থৈছে যাতে আপোনালোকৰ আৰু বেছি মানে কম্পনেণ্ট মেনুফেকচাৰিঙত বুষ্ট পায় ঠিক আছে চ' আছাম ইলেক্ট্ৰনিক্স কম্পনেণ্ট মেনুফেকচাৰিং টপ আপ স্কিমৰ আণ্ডাৰত কি হ'ব এইটো বুষ্ট কৰিব ইলেক্ট্ৰনিক কম্পনেণ্ট মেনুফেকচাৰিং ঠিক আছে আৰু এনেকৈ ধৰা হৈছে 60% টপ আপ অন দ্য ইনচেণ্টিভ চেংচন বাই দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ঠিক আছে এইটো কোনে দিব গভৰ্ণমেণ্ট অফ ইণ্ডিয়া মানে 60% দিব আপুনি এনেকৈ ধৰিব পাৰে এই স্কিমটোৰ আণ্ডাৰত কি হ'ব আপোনালোকৰ যোনবিলাক কম্পনেণ্টবিলাক মেনুফেকচাৰ কৰিব ইলেক্ট্ৰনিক্সৰ লগত জড়িত যোনবিলাক কম্পনেণ্ট হয় লাগিলে ছেমি কণ্ডাক্টৰ চাৰ্কিটছ হওক কিবা কিবি হওক তেনেকুৱা বস্তুবিলাক মেনুফেকচাৰ কৰিবলৈ কাৰণে যোনটো ইনচেণ্টিভ হ'ব সেই ইনচেণ্টিভটোৰ টোটেল ইনচেণ্টিভটোৰ 60% টপ আপ চেণ্ট্ৰেল গভৰ্ণমেণ্টে দিব আৰু 40% টপ আপ কোনে দিব ষ্টেট গভৰ্ণমেণ্টে দিব ইয়াৰ দ্বাৰা কি হ'ব আপোনালোকৰ কিছুমান SGST ৰিম্বাৰ্চমেণ্ট হওক ফ্ৰী লেণ্ড ক্ৰিয়েশ্যন হওক ঠিক আছে বা তেনেকুৱা কিছুমান ফ্ৰী লেণ্ডৰ লগত জড়িত যোনবিলাক আপোনালোকৰ এতিয়া ক'ত এই টপ আপ স্কিম মানে কি আপুনি বুজি পাইছেগে ইনচেণ্টিভ দিব কিহৰ কাৰণে যাতে সিহঁতে SGST ৰিম্বাৰ্চমেণ্ট
সুবিধাবিলাক পাওক, ৰিম্বাৰ্চমেণ্ট পাব পাৰে, ঠিক আছে। তাৰ উপৰিও সিহঁতে ফ্ৰী লেণ্ড কিছুমান ধৰক লেণ্ড যোনবিলাক লেণ্ড কিছুমান একুৱায়াৰ কৰাত অলপ মানে কেপিটেল লাগে, ৰাইট, সেইবিলাকত আপোনাৰ এনেকুৱা স্কিমটোৱে এই পাৰ্টিকুলাৰ স্কিমটোৱে সহায় কৰিব, ঠিক আছে। চ' মই থাকিব 60% চেণ্ট্ৰেল গভৰ্ণমেণ্টে এই ইনচেণ্টিভটোত পাৰ্ট ল'ব আৰু 40% কোনে দিব, আপোনাৰ ষ্টেট গভৰ্ণমেণ্টে। নেক্সট নিউজ আছে আপোনালোকৰ আসাম পাম্প ষ্ট'ৰেজ পাৱাৰ জেনেৰেশ্যন প্ৰমোশ্যন পলিচি 2025। চ' নামতে গম পায় পাম্প ষ্ট'ৰেজ পাৱাৰ জেনেৰেশ্যন, ঠিক আছে। চ' এইটো কি হয় আপোনালোকৰ, ইট ইজ ৰিলেটেড টু ইলেক্ট্ৰিচিটি ষ্ট'ৰেজ, অ'কে। চ' এনেকৈ ক'ব পাৰে আপোনালোকৰ টু ছাপৰ্ট পাম্প ষ্ট'ৰেজ ফেচিলিটিজ টু পজিশ্যন আসাম ইজ এ হাব ফৰ পাম্প হাইড্ৰ' ষ্ট'ৰেজ, পাম্প হাইড্ৰ' ইলেক্ট্ৰিচিটি প্ৰডিউচ কৰা কাৰণে এইটো কৰা হৈছে। চ' কাষ্টমাইজ তাৰ উপৰিও এই পাৰ্টিকুলাৰ পলিচিটোৰ দ্বাৰা কি হ'ব আপোনালোকৰ যোনবিলাক স্কিমছ আছে সেইবিলাক কাষ্টমাইজ ইনচেণ্টিভ হিচাপে পাব। তাৰ উপৰিও ডেডিকেটেড ছিংগল চেল আপোনালোকৰ মানে ছিংগল উইণ্ড' ক্লিয়াৰিং চেল, মানে আপোনাৰ মাল্টিপল উইণ্ড'জ ক্লিয়াৰেঞ্চৰ কাৰণে বেলেগ বেলেগ মানে আপুনি অফিচলৈ যাব নালাগে, ছিংগল উইণ্ড' ক্লিয়াৰেঞ্চ চেল এটা ক্ৰিয়েট কৰা হ'ব। তাৰ উপৰিও লেণ্ড এলটমেণ্ট অন লিজ এটচেট্ৰা এইবিলাকৰ কাৰণে আপোনালোকৰ এই পলিচিটো অনা হৈছে, ঠিক আছে। এতিয়া 16 মে যদি চাই, এতিয়া এইকেইটা ইম্পৰ্টেণ্ট হয়। মই ক'লোঁ যেনেকৈ বুষ্ট টু ডেইৰী প্ৰডাকশ্যন, এই আমাৰ অসমত ডেইৰী প্ৰডাকশ্যন বুষ্ট কৰিবলৈ কাৰণে আপোনালোকৰ ৰিচেণ্টলি কি ষ্টেপছ লৈছে যদি চাই, 20 বিঘা অফ লেণ্ড হেজ বিন এলোকেটেড টু আমুল। ইয়াত কি হ'ব আপোনালোকৰ ষ্টেট অফ আৰ্ট এটা ডেইৰী প্লেণ্ট এষ্টাব্লিছ কৰিব, এটা ইনষ্টিটিউট অফ ফাৰ্ম মেনেজমেণ্ট কেম্পাছ। আৰু এই ইনষ্টিটিউট অফ ফাৰ্ম মেনেজমেণ্ট কেম্পাছ ক'ত আছে, ৰাণী ক'ত আছে, কামৰূপ মনত ৰাখিব, কামৰূপ ৰুৰেলত আছে, ঠিক আছে। কেতিয়াবা ষ্টেটমেণ্ট দি দিব পাৰে, কেতিয়াবা মেট্ৰ' বুলি দি দিব, বাট ইটছ ইন কামৰূপ ৰুৰেল। এই পাৰ্টিকুলাৰ যোনটো আপোনালোকৰ মিল্ক প্ৰচেছিং প্লেণ্ট হয় তাত টাৰ্গেটেড কেপাচিটি কিমান হয়, 1 লাখ লিটাৰ্ছ অফ মিল্ক পাৰ ডে। কষ্ট অফ দ্য প্ৰজেক্ট ধৰা হৈছে, এষ্টিমেটেড কৰা হৈছে ফ্ৰম 75 to 150 crores। বেনিফিট কোনে কোনে পাব, এৰাউণ্ড 20,000 ডেইৰী মিল্ক ফাৰ্মাৰ্ছে পাব। এণ্ড ইটছ অলছ' মই যেনেকৈ কৈছিলোঁ আপোনালোকক, ইটছ পাৰ্ট অফ দ্য MOUs চাইন ডিউৰিং দ্য এডভান্টেজ আসাম 2.0, ঠিক আছে। ছাবচিডাইজ ফুড গ্ৰেইনছৰ কথা কৈছোঁৱেই, এইটো ৰিপিট নকৰোঁ কাৰণ কেবিনেট ডিচিশ্যন কিছুমান বস্তু ৰিপিট হৈ থাকে, অ'কে। নেক্সট বুষ্ট টু, মানে ইয়াত কেবিনেট ডিচিশ্যনৰ এইটো ডিফাৰেঞ্চ আছে, আপোনাৰ যেনেকৈ আগতে আমি চাইছিলোঁ ছাবচিডাইজ ফুড গ্ৰেইনছৰ কথা যেতিয়া কৈছিলে আপোনালোকৰ ইয়াত, ৰাইট, ইয়াত আপোনাৰ ৰেটটো দেখিছে, ছাবচিডি গভৰ্ণমেণ্টে কিমান দিব সেইটো কৈছিলে। আৰু ইয়াত আপোনাৰ দেখাইছে, এই শ্লাইডটোত দেখাইছে যে কনজিউমাৰে কিমান বিয়াৰ কৰিব, ঠিক আছে। যেনেকৈ আপোনাৰ গভৰ্ণমেণ্টে যদি ছাবচিডি, এতিয়া চাওক আগতে আমি দেখিছিলোঁ মচুৰ দালিত কিমান দিছিলে ছাবচিডি গভৰ্ণমেণ্টে, 25 rupees 20, আৰু এইপিনে চুগাৰ 20 আৰু চল্ট 10, হয়নে। চ' এতিয়া চাওক আপুনি গভৰ্ণমেণ্টে 25% ছাবচিডি দিয়াৰ পিছত মচুৰ দালি যদি দিয়ে, তেতিয়া মচুৰ দালিত আপুনি নিজে ধৰিব পাৰে, এষ্টিমেট কৰিব পাৰে 69 + 25 মানে কিমান হ'ব, মচুৰ দালি এৰাউণ্ড ধৰি ল'ব পাৰে, ৰাইট, এৰাউণ্ড 90 rupees হয়। চ' গভৰ্ণমেণ্টে যদি 69 rupees ছাবচিডি দিয়ে, 25 rupees ছাবচিডি দিয়ে, তাৰ মচুৰ দালি অলমষ্ট 69 rupees কনজিউমাৰে বিয়াৰ কৰিবলৈ পাৰ কেজি। যদি চুগাৰ চাই 20 টকা যদি গভৰ্ণমেণ্টে ছাবচিডি দিয়ে, তেতিয়াহ'লে চুগাৰৰ 38 rupees পৰিব কনজিউমাৰৰ কাৰণে। চ' 58 মান ক'ব পাৰে চুগাৰৰ কেজি। চল্ট যদি চাই আমি দেখিছিলোঁ 10 rupeesৰ ছাবচিডি দিছিলে, ডেট মিনছ কনজিউমাৰে কিমান দিব লাগিব, 10 টকা, মানে আপুনি ক'ব পাৰে চল্টৰ দাম কিমান হয়, 20 টকা পাৰ কেজি, ৰাইট, ₹20 পাৰ কেজি হয়, অ'কে। চ' সেইখিনি ইয়াত ৰেটখিনিহে দিয়া আছে, তেনেকৈ বুজিব পাৰে আপুনি। আচ্ছা, নেক্সট বুষ্ট টু ইনভেষ্টমেণ্ট এণ্ড জব ক্ৰিয়েশ্যন। চ' এইটো আমি চাইছিলোঁ দুটা IAPS স্কিম যোনটো হয় 2019-ৰ, এই IAPS স্কিমৰ আণ্ডাৰত আপোনালোকৰ আমি চাইছিলোঁ এডভান্টেজ আসাম 2.0 যোনটো আপোনালোকৰ 2025-ৰ মানে আৰ্লি পাৰ্টত হৈছিলে মাৰ্চ মানত। চ' আমি তেতিয়া দেখিছিলোঁ যে বহুতখিনি ইনভেষ্টমেণ্ট অসমলৈ আহিছিলে, ৰাইট। চ' এতিয়া IAPA 2019-ৰ আণ্ডাৰতে আপোনালোকৰ যিমানখিনি টোটেল এতিয়া জব ক্ৰিয়েশ্যন এষ্টিমেট কৰা হৈছে আৰু কিমান কেপিটেল আহিব অসমলৈ, চ' টোটেল ইনভেষ্টমেণ্ট আউটলে এষ্টিমেট কৰা হৈছে 457 crores, আৰু জব অপৰচুনিটিজ ধৰা হৈছে যে এৰাউণ্ড 1,000 people will get jobs, okay. Next, securing the future of ICT instructors. So যোনবিলাক আপোনালোকৰ ICT instructor আছে আণ্ডাৰ দ্য ডক্টৰ বাণীকান্ত কাকতি কম্পিউটাৰ লিটাৰেচি প্ৰগ্ৰেম, তেনেকুৱা 1313জন পাৰ্ট টাইম ইনষ্ট্ৰাক্টৰ আছে, অ'কে। চ' এই ICT ইনষ্ট্ৰাক্টৰছখিনি যোনটো মান্থলি অনাৰিয়াম হয় সেইটো আপোনালোকৰ 20,000 টকা হ'ব ফ্ৰম অক্টোবৰ 2025, অ'কে। চ' ফ্ৰম মন্থলি কিবা অক্টোবৰ 2025 চনৰ পৰা এই বছৰ মানে অক্টোবৰ মাহৰ পৰা আপোনালোকৰ 20,000 টকাকৈ সিহঁতে কি পাব, অনাৰিয়াম পাব, ঠিক আছে। তাৰ উপৰি যদি চাই এই ICT ইনষ্ট্ৰাক্টৰসকলৰ যোনটো ছাৰ্ভিচ পিৰিয়ড হয় সেইটো এক্সটেণ্ড কৰা হৈছে টু 60 years। তাৰ উপৰিও কিছুমান আদাৰ বেনিফিটছ পাব তেখেতসকলে, যেনেকৈ MML SAY যোনটো আমি কওঁ, ডেট ইজ দে উইল বি এলিজিবল ফৰ মুখ্যমন্ত্ৰী লোকসেৱা আৰোগ্য যোজনা এণ্ড
তেখেতসকল আপোন ঘৰ আপোন বাহন এইবিলাক স্কিমৰ কাৰণেও এলিজিবল হ'ব অ'কে চ' ফৰ দ্য ICT ইনষ্ট্ৰাক্টৰ্ছ নেক্সট 21st May 2025 আহিছিলে about a particular term concert economy right so মানে আমাৰ honorable CM ছাৰে এইটো মানে তেখেতৰ এটা vision হয় to create a concert economy in Assam so এটা যদি চাই it aims to develop Assam as a premier music and entertainment tourism hub যেনেকৈ ইউৰোপ বা US যদি চাই বহুতখিনি cities আপোনাৰ খালি যেনেকৈ হলিউডে হওক বা কথাটো কৈছোঁ কিছুমান জেগা আছে তাত পাৰ্টিকুলাৰ এণ্টাৰটেইনমেণ্ট বা আপোনাৰ মিউজিক হাব হিচাপে ধৰক ডেভেলপ কৰা হয় মানুহে তেনেকৈ যায় তাত মিউজিক চিটি কিছুমান থাকে হয়নে চ' অসমতো তেনেকুৱা কিছুমান কনচাৰ্ট ইকনমি হিচাপে ডেভেলপ কৰিবলৈ কিছুমান টুৰিজিম হাবছ মানে এণ্টাৰটেইনমেণ্ট এণ্ড মিউজিক হাব বনোৱা কথা চলি আছে ঠিক আছে আৰু এই পাৰ্টিকুলাৰ য'ত য'ত কৰা হ'ব এইবিলাক মানে টুৰিজিম এণ্ড মিউজিক এণ্ড এণ্টাৰটেইনমেণ্ট হাব য'ত য'ত বনোৱা হ'ব অসমত তাত আপোনালোকৰ ষ্টেট অফ আৰ্ট যোনবিলাক কনচাৰ্ট ভেনিউজবিলাক পাব আপোনালোকে য'ত আপোনালোকৰ ৱৰ্ল্ড ক্লাছ লাইটিং এণ্ড চাউণ্ড টেকনলজি ডেভেলপ কৰা হ'ব ঠিক আছে এণ্ড গোটেইখিনি কনচাৰ্ট ইকনমি যে ইনফ্ৰাষ্ট্ৰাকচাৰখিনি ডেভেলপ কৰিব ইট উইল বি ডান আণ্ডাৰ VGF আপোনালোকে জানে চাগে ইট ইজ ভাইবিলিটি গেপ ফাণ্ডিং অৰ ট্ৰেডিং এই ইনভেষ্টমেণ্টখিনি অনা হ'ব অ'কে নেক্সট আছাম চ'লাৰ পাৱাৰ জেনেৰেশ্যন প্ৰমোশ্যন পলিচি 2025 চ' আপোনালোকে চাওক বাই 2030 আমি জানো অলৰেডি এইটো চাইছিলোঁ যে এৰাউণ্ড 3500 যেনেকৈ আমি আগতে চাইছোঁ ইফ ইউ টক এবাউট দ্য আদাৰ স্কিমছ য'ত ইলেক্ট্ৰিচিটি প্ৰডিউচ কৰা হয় তাতো আমি চাইছিলোঁ অসমত মাল্টিপল ছাইডত অকল চ'লাৰ বুলি মানে ৰিনিউবল নহয় নন ৰিনিউবলটো ট্ৰাই কৰি আছে নন ৰিনিউবল যদি চাই আপোনাৰ যেনেকৈ 2000 মেগাৱাট ডেভেলপ কৰাৰ কথা কৈছিলে বাই 2030 এণ্ড 3500 মেগাৱাট ডেভেলপ কৰাৰ কথা কৈছিলে বাই 2035 কিন্তু নন ৰিনিউবলৰ ক্ষেত্ৰত ৰিনিউবলৰ ক্ষেত্ৰত যদি চাই যেনেকৈ আপোনাৰ আছাম চ'লাৰ এনাৰ্জি পাৰ্টিকুলাৰলি অসমত বহুত বেছি প্ৰমোট কৰি আছে গভৰ্ণমেণ্টে চ' আছাম চ'লাৰ পাৱাৰ জেনেৰেশ্যন প্ৰমোশ্যন পলিচি 2025 আণ্ডাৰত 3500 মেগাৱাট চ'লাৰ পাৱাৰ ডেভেলপ কৰা হৈছে বাই 2030 ঠিক আছে আৰু এক্সপেক্ট কৰা হৈছে যে এৰাউণ্ড 15,000 জবছ ক্ৰিয়েট কৰা হ'ব নেক্সট লাচিত বৰফুকন পুলিচ একাডেমি কেতিয়া আপোনালোকৰ আপগ্ৰেড কৰা কথা কৈছে আৰু তাৰ কাৰণে যোনটো অলৰেডি ফেজ 1 তাৰ কমপ্লিট হ'ল আৰু এই ফেজ 2ৰ আণ্ডাৰত আপোনাৰ কি হ'ব আপোনাৰ এই পাৰ্টিকুলাৰ একাডেমিখনৰ আৰু ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট কৰা হ'ব ঠিক আছে আৰু এক্সপেক্ট কৰাইছে ইট উইল বি ডান উইদিন 2 years আৰু তাৰ কাৰণে আপোনাৰ গভৰ্ণমেণ্টে 229.41 crores or 230 crore ৰাউণ্ড অফ কৰি দিব পাৰে ইমানখিনি টকা কি কৰিছে ফেজ 2 মানে দিব ফৰ আপগ্ৰেডেশ্যন অফ লাচিত বৰফুকন পুলিচ একাডেমি নেক্সট যদি চাই নিউ এছেম্বলি কমপ্লেক্স এণ্ড MLA হস্পিটেল ডিব্ৰুগড়ত বনোৱা হ'ব ডিব্ৰুগড় উইল বি দ্য ছেকেণ্ড কেপিটেল অফ আছাম নাও আপোনালোকে জানে আৰু এই নতুন এছেম্বলি কমপ্লেক্স আৰু MLA হস্পিটেল ডেভেলপ কৰিবলৈ 284.03 crores দিব ডিব্ৰুগড় অ'কে নেক্সট আপগ্ৰেডেশ্যন অফ খনিকৰ স্পৰ্টছ ষ্টেডিয়াম চ' খনিকৰ স্পৰ্টছ ষ্টেডিয়ামক আপগ্ৰেড কৰিব ফ্ৰম 5,000 ছিটছ চ' বৰ্তমান যদি ছিট কেপাচিটি চাই তাত কিমান হয় 5,000 ছিটৰ আছে চ' তাত আপোনাৰ 209 কোটি টকা মানে কি কৰিব দিয়া হ'ব ইনভেষ্টমেণ্ট কৰিব গভৰ্ণমেণ্টে যাতে তাৰ যোনটো ছিটিং কেপাচিটি যোনটো হয় তাক বঢ়াব পাৰে টু 35,000 crores 35,000 অ'কে চ' 5,000ৰ পৰা আপোনাৰ 35,000লৈকে মানে 7 টাইমছ ছিটিং কেপাচিটি বাঢ়িব অ'কে খনিকৰ স্পৰ্টছ ষ্টেডিয়ামৰ নেক্সট কাজিৰঙাৰ যোনটো আপোনালোকে জানে যোনটো আপোনালোকৰ বাউণ্ডেৰী হয় সেইটো এক্সপাণ্ড কৰাৰ কথা কৈছে অ'কে এক্সপাণ্ড কৰিব চ' ফাইনেলি নটিফিকেশ্যন ওলালে এতিয়া যে আপোনালোকৰ এতিয়া 6th এডিশ্যন যোনটো হয় কাজিৰঙা নেশ্যনেল পাৰ্কৰ সেইটো কৰা হ'ব আৰু এতিয়া যদি চাই এৰাউণ্ড টোটেল কাজিৰঙাৰ যোনটো এৰিয়া হয় সেইটো বাঢ়ি কিমান হ'ব 47,306 হেক্টৰছ বুলি আপুনি ক'ব পাৰে ঠিক আছে কিন্তু এই এক্সপানশ্যনৰ আপোনালোকে মনত ৰাখিব ওচৰ পাজৰ যোনবিলাক ডিষ্ট্ৰিক্ট হয় যেনেকৈ আপোনালোকৰ বিশ্বনাথ হওক বা ওচৰে পাজৰে যোনবিলাক যিমান আছে আৰু চ' সেই ডিষ্ট্ৰিক্টছবিলাকৰ কিছুমান পাৰ্টিকুলাৰ ভিলেজ এক্সক্লুড কৰা হৈছে যেনেকৈ কোনবিলাক ভিলেজ আপোনাৰ কাজিৰঙাৰ আণ্ডাৰত নাহিব যেনেকৈ আপোনালোকৰ ভিলেজেছ অফ গোপাল জাৰণি তাৰপিছত গনাই টাপু জবৰে টুটেই চাপৰি বালিগাঁও বিশ্বনাথ ঘাট উমাটুমনি গাখীৰ খাইতে চিলঘাট এণ্ড হাতীমুৰা এইবিলাক ভিলেজ ইয়াৰ আণ্ডাৰত নাহে কাজিৰঙা আণ্ডাৰত অ'কে নেক্সট কেপিটেল ইনফিউজন ইন NRL আমি চাইছোঁ যে গভৰ্ণমেণ্টে 4th এণ্ড যোনটো লাষ্ট মানে সেয়া হয় কল হয় টুৱাৰ্ডছ গভৰ্ণমেণ্ট অফ আছামছ এপ্ৰুভড ইকুইটি ইনভেষ্টমেণ্ট ইন NRL চ' এতিয়া টোটেল গভৰ্ণমেণ্টে কিমান NRLৰ যোনটো আপগ্ৰেডেশ্যন হয় ফ্ৰম 3 মিলিয়ন মেট্ৰিক টনছ পাৰ এনাম ঠিক আছে MMTPA টু কিমানলৈ বঢ়াব ইয়াৰ কেপাচিটি টু 8 মিলিয়ন মেট্ৰিক টনছ পাৰ এনাম চ' এইটো কৰিবলৈ কাৰণে গভৰ্ণমেণ্টে কি কৰিছিলে 4টা ট্ৰেঞ্চত মানে 823 crore rupees NRLক দিছে অ'কে চ' এই 4th ট্ৰেঞ্চটো ৰিচেণ্টলি কমপ্লিট হ'ল এতিয়া পে'মেণ্ট অফ ৱেজেছ টু চাই শ্ৰমিক অলৰেডি আমি চাইছোঁ এই বস্তুটো যে যোনটো KT চিল্ক গাৰ্ডেনৰ মানে চাই মানে টি ৱৰ্কাৰ্ছখিনি আছে চাই শ্ৰমিক ক'ব পাৰে আপোনালোকে
So they will be getting wages, okay, full notified wages from 1st October 2025. Next আপোনালোকৰ 28th আহিছিলে এটা নিউজত স্পেচিয়েল স্কিম ফৰ গ্ৰেণ্ট অফ আৰ্মছ লাইচেন্স। চ' যোনবিলাক আপোনালোকৰ অৰিজিনেল ইনহেবিটেন্স আছে, ইণ্ডিজিনাছ খিলঞ্জীয়া যোনবিলাক ইণ্ডিয়ান চিটিজেন আছে এলং দ্য ভালনাৰেবল ৰিম'ট এৰিয়াজ অফ আছাম, ঠিক আছে, তেখেতসকলে নিজৰ সেল্ফ প্ৰটেকশ্যনৰ কাৰণে এতিয়া সিহঁতক স্পেচিয়েল স্কিম ফৰ গ্ৰেণ্ট অফ আৰ্মছ লাইচেন্স দিয়া হ'ব, ঠিক আছে। চ' আৰ্মছ এক্ট যোনটো আছে আপোনালোকৰ তাত এমেণ্ডমেণ্ট বা ক'ব পাৰে আপোনালোকে, তাত তাৰ আণ্ডাৰত কিছুমান প্ৰভিজনছ আছে যাৰ দ্বাৰা এই ইনহেবিটেন্সখিনি কি হ'ব, তেনেকুৱা গান লাইচেন্স দিয়া হ'ব। কিন্তু মনত ৰাখিব কিছুমান যেনেকৈ মিলিটাৰী গ্ৰেড ৱেপন আছে বা যোনবিলাক আপোনালোকৰ কিছুমান প্ৰহিবিটেড আৰু নন প্ৰহিবিটেড কিছুমান মানে আৰ্মছ আছে, ঠিক আছে, আণ্ডাৰ দ্য আৰ্মছ এক্ট। চ' সেই প্ৰহিবিটেডখিনি দিয়া নহ'ব, কাৰণ প্ৰহিবিটেডখিনি আপোনালোকৰ মিলিটাৰী গ্ৰেড ৱেপনখিনি থাকে, ঠিক আছে, অট'মেটিক গান বা অট'মেটিক ৱেপনছবিলাক থাকে, সেইবিলাক দিয়া নহ'ব। তাৰ উপৰিও আপোনালোকৰ পাৰ্টিকুলাৰ যোনবিলাক ডিষ্ট্ৰিক্টছ আছে যেনেকৈ নগাঁও, মৰিগাঁও, ঠিক আছে, শ্ৰীভূমি, যোনবিলাক মানে বৰ্ডাৰ হয় বাংলাদেশৰ লগত, সেই তেনেকুৱা তাত থকা ভিলেজেছখিনিক বেছি ইম্পেচিছ দিয়া হ'ব আণ্ডাৰ দিছ স্পেচিয়েল স্কিম। নেক্সট, বুষ্ট টু স্কিল এডুকেশ্যন। চ' 34খন পলিটেকনিক্স আৰু 43খন গভৰ্ণমেণ্ট ITI এতিয়া চেণ্টাৰ অফ এক্সেলেঞ্চলৈ কনভাৰ্ট কৰিব, ঠিক আছে, আপগ্ৰেড কৰিব উইথ দ্য হেল্প অফ টাটা টেকনলজি লিমিটেড। আৰু গভৰ্ণমেণ্টে তাৰ কাৰণে কিমান মানে আপগ্ৰেড কৰিবলৈ কাৰণে কিমান খৰচ হ'ব গভৰ্ণমেণ্টৰ 250 crores, চ' এইটো এপ্ৰুভ কৰিছে। নাও ৰিনেমিং অফ ইনষ্টিটিউশ্যন, যেনেকৈ আপোনাৰ মঙলদৈ ষ্টেডিয়ামক এতিয়া নাম দিছে ৰজা ধৰ্মনাৰায়ণ ষ্টেডিয়াম। সৰুসজাই ষ্টেডিয়ামৰ এতিয়া নাম কি হয়, অৰ্জুন ভোগেশ্বৰ বৰুৱা স্পৰ্টছ কমপ্লেক্স। ষ্টেট ইনষ্টিটিউট অফ পঞ্চায়ত এণ্ড ডেভেলপমেণ্টৰ ৰিনেম কৰা হৈছে টু গোলাপ বৰবৰা ষ্টেট ইনষ্টিটিউট অফ পঞ্চায়ত এণ্ড ৰেল ডেভেলপমেণ্ট। তাৰপিছত এনাৰ্জি ইনফ্ৰাষ্ট্ৰাকচাৰ যদি চাই, আপোনালোকৰ এলটমেণ্ট যোনটো লেণ্ড এলটমেণ্টৰ কথা চলি আছিলে, ঠিক আছে, অফ APDCL টু এ পাৰ্টিকুলাৰ এণ্টিটি উইচ ইজ নন এজ গ্ৰীণকো এনাৰ্জিজ। চ' এইটো কমপ্লিট হৈছে এতিয়া। চ' এতিয়া এক্সপেক্ট কৰা হৈছে এই যোনটো গ্ৰীণকো এনাৰ্জি হয়, পাৰ্টিকুলাৰ যোনটো কোম্পানী হয়, সিহঁতে আপোনালোকৰ এৰাউণ্ড 900 মেগাৱাট অফ ষ্ট্ৰীম পাম্প ষ্ট'ৰেজ মানে ইলেক্ট্ৰিচিটি প্ৰডিউচ কৰিব। আৰু এই পাৰ্টিকুলাৰ যোনটো প্ৰজেক্ট হয়তো ক'ত আছে, কাৰ্বি আংলঙত আছে, অ'কে। চ' এনাৰ্জি ইনফ্ৰাষ্ট্ৰাকচাৰ আপোনালোকে এইটো লিখিব পাৰে। অইল পাম্প কাল্টিভেশ্যনত গভৰ্ণমেণ্টে বহুত বেছি ফ'কাছ দিছে আণ্ডাৰ দ্য নেশ্যনেল মিছন অন ইডিবল অইলছ অইল পাম্প, যাক আমি NMEO-OP বুলি কওঁ। চ' তাৰ আণ্ডাৰত যোনবিলাক আপোনালোকৰ যোনবিলাক ধৰক ফাৰ্মাৰ্ছ আছে, ঠিক আছে, তেখেতসকলে আপোনালোকৰ অইল পাম্প কাল্টিভেশ্যন কৰিব পাৰে নিজৰ লেণ্ডত। আৰু ইন এডিশ্যনেল যদি তেখেতসকলৰ ম্যাদী পট্টা মাটি বা একচনীয়া পট্টা মাটিও থাকে, সেই তেনেকুৱা লেণ্ডতো যোনবিলাক খালী পৰি থাকে, যদি পৰি আছে মানে তাতো সেই ফাৰ্মাৰ্ছখিনিয়ে অইল পাম্পৰ কাল্টিভেশ্যন কৰিব পাৰিব, ঠিক আছে। চ' টু বুষ্ট অইল পাম কাল্টিভেশ্যন অইল পাম অইল কাল্টিভেশ্যন, সেইটো কাৰণে এইখিনি কৰা হৈছে, অ'কে। নেক্সট আমি চাম এপ্ৰিলৰ নিউজখিনি। চ' এপ্ৰিলত দুটাই কেবিনেটৰ বৈঠক হৈছিলে, 4 আৰু 12 এপ্ৰিলত। ত' 4 এপ্ৰিলখিনি চাই লওঁ প্ৰথমতে, প্ৰটেক্টিং দ্য ৰাইটছ অফ দ্য কোচ ৰাজবংশী কমিউনিটি। চ' এতিয়া যোনখিনি আপোনালোকৰ কোচ ৰাজবংশী কমিউনিটিৰ মেম্বাৰ্ছ আছিলে, চ' এৰাউণ্ড 20,000 কিছুমান পেণ্ডিং কেছেছ আছিলে ইন দ্য ফৰেনাৰ্ছ ট্ৰাইব্যুনেল, সেইখিনি গোটেইখিনি কি কৰিছে মানে কেছখিনি উঠাই লোৱা হৈছে। তাৰপিছত যদি চাই বুষ্ট টু ইউনিভাৰ্চেল হেল্থ কেয়াৰ, ফ্ৰী মেডিচিন স্কিম লঞ্চ কৰিছে গভৰ্ণমেণ্টে, যাৰ নাম হ'ল ষ্টেট গভৰ্ণমেণ্ট বাজেট ফৰ ফ্ৰী ড্ৰাগ ছাৰ্ভিচ। চ' এইটো কিহৰ কাৰণে কৰা হৈছে, টু ৰিডিউচ দ্য আউট অফ পকেট এক্সপেণ্ডিচাৰ ফৰ দ্য পাব্লিক, ঠিক আছে। তাৰপিছত নিউ পলিচি টু কম্বেট হিউমেন ট্ৰেফিকিং এণ্ড উইচ হাণ্টিং। যদি চাই আপোনালোকে আণ্ডাৰ দ্য পাৰ্টিকুলাৰ নোডেল ডিপাৰ্টমেণ্ট, যাক আমি উইমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট বুলি কওঁ, এই যোনটো আপোনালোকৰ এটা নতুন পলিচি মানে বনাইছে টু কম্বেট হিউমেন ট্ৰেফিকিং এণ্ড এণ্ডিং দ্য উইচ হাণ্টিং, অ'কে। তাৰপিছত মাইগ্ৰেটিং ক্লাইমেট চেঞ্জ, এতিয়া আপোনালোকে এইটো জানি চাগে, মিটিগেটিং ক্লাইমেট চেঞ্জ, এতিয়া যোনটো আপোনালোকৰ মানে আপোনালোকৰ এটা বহুত দিনৰ পৰা পলিচি এটা মানে এটা আইডিয়া চলি আছিলে ক্লাইমেট একশ্যন এক্টিভিটিজবিলাকৰ কাৰণে, ইন পাৰ্টিকুলাৰ আৰ্বান এৰিয়াজত, অ'কে। চ' টু মিটিগেট দ্য ক্লাইমেট একশ্যন এক্টিভিটিজ ইন আৰ্বান এৰিয়াজ এণ্ড টু ছাজেষ্ট পলিচি, এটা পাৰ্টিকুলাৰ বডি ছেট আপ কৰা হৈছে, যাৰ নামটো কি হয় আপোনাৰ দ্য আছাম ক্লাইমেট চেণ্টাৰ ফৰ চিটিজ। চ' মনত ৰাখিব এইটো ইম্পৰ্টেণ্ট হয়, আছাম ক্লাইমেট চেণ্টাৰ ফৰ চিটিজ কিহৰ কাৰণে কৰিছে, আছাম ফৰ চিটিজ বুলি ক'লে কি হয়, আপোনাৰ আৰ্বান এৰিয়াৰ লগত জড়িত হয়, ঠিক আছে। তাৰপিছত ষ্ট্ৰেংথেনিং নাৰী শক্তি, চ' আপোনাৰ নতুন এটা ৱৰ্কিং উইমেন্স হোষ্টেল জাগিৰোডত অপেন কৰা হৈছে, আৰু তাত এক্সপেক্ট কৰা হৈছে যে এৰাউণ্ড 1,000 উইমেন একমডেট কৰিব পাৰিব, আৰু টোটেল যদি চাই খৰচ কিমান হৈছে গভৰ্ণমেণ্টৰ 142 crores। নেক্সট আপোনাৰ চিকিউৰিং দ্য ইণ্টাৰেষ্ট অফ চাই সমুদায়, ঠিক আছে। চ' টি কমিউনিটিৰ কাৰণে এইটো দিয়া হৈছে যে এতিয়া মেনেজমেণ্ট কমিউনিটিজ shall be constituted for the maintenance and proper functioning of the Mahaprabhu Jagannath Community Hall কাম স্কিল চেণ্টাৰ, ঠিক আছে। এই পাৰ্টিকুলাৰ যোনটো স্কিল চেণ্টাৰ হয় মহাপ্ৰভু জগন্নাথ কমিউনিটি হল কাম স্কিল চেণ্টাৰ, তাৰ যোনবিলাক ষ্টেক হোল্ডাৰ্ছ হয়, ষ্টেক হোল্ডাৰ্ছ মানে কি কোন কোন হ'ব, যেনেকৈ আপোনালোকৰ অনাৰেবল যোনটো সেই এৰিয়াত থকা যোনজন MLA হয় বা আদাৰ্ছ তেখেতে নমিনেট কৰা
সিহঁতে কি কৰিব আপোনাৰ এটা মেনেজমেণ্ট কমিটি বনাব আৰু এই মেনেজমেণ্ট কমিটিয়ে এই পাৰ্টিকুলাৰ মহাপ্ৰভু জগন্নাথ কমিউনিটি হল কাম স্কিল চেণ্টাৰখিনি চাব তাৰপিছত যদি চাই এৰাউণ্ড 500টা এনেকুৱা মহাপ্ৰভু জগন্নাথ কমিউনিটি হল কাম স্কিল চেণ্টাৰ যোনটো হয় এৰাউণ্ড 500 টি গাৰ্ডেনছত এষ্টাব্লিছ কৰিব থ্ৰু আউট আছাম আৰু তাৰ কাৰণে গভৰ্ণমেণ্টৰ খৰচ কিমান হ'ব এই জগন্নাথৰ কিমান হ'ব খৰচা এনেকুৱা যদি আপোনাৰ সেয়া বনায় চ' 500খন টি গাৰ্ডেনত যদি এনেকুৱা জগন্নাথ স্কিল চেণ্টাৰ বনায় তেতিয়া আপোনাৰ 750 crores খৰচ হ'ব বিহু গিফ্ট ফৰ ষ্টেট গভৰ্ণমেণ্ট এমপ্লয়িজ চ' ডিয়াৰনেছ এলাউঞ্চ যোনটো হয় আপোনালোকৰ সেইটো 53 বা 55%লে বঢ়োৱা হৈছিলে বাকী আমি জুলাইত চাম 55ৰ পৰা 57 যায় তাৰপিছত ইনক্ৰিমেণ্ট যোনটো হয় আপোনালোকৰ ডিএটো বাঢ়িব ইনক্ৰিমেণ্টটো হ'ব আপোনালোকৰ এনুৱেল ইনক্ৰিমেণ্ট যোনটো হয় জুলাইত হয় চ' সেইখিনি আৰু এইটো বিহুৰ নিউজ হয় চ' বিহুৰ সময়ত আপোনাৰ 53 to 55% ডিএ কৰিছিলে আৰু আপোনালোকৰ ডিএটো ইফেক্টিভ আনিছিলে ফ্ৰম 1st জানুৱাৰী 2025 মানে আপোনাৰ জানুৱাৰী মাহৰ পৰা যোনখিনি হ'ব জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চৰ সেইখিনি এৰিয়াৰ হিচাপে আহিব আপোনালোকৰ এৰিয়াৰ মানে কি হয় আপুনি যোনটো দৰমহা ধৰক এই মাহত পাব যদি আপোনাৰ জানুৱাৰী এৰিয়াৰটো পায় এই জানুৱাৰীৰ যোনটো টকা হয় এই মাহৰ দৰমহাৰ লগত মানে যোগ হৈ যাব তেনেকে নেক্সট মাহৰ যদি আপুনি পায় ধৰক যেনেকে জুলাই দৰমহা যোনটো আগষ্টত পাব তেতিয়া ফেব্ৰুৱাৰী মাহৰ এৰিয়াৰটো ধৰক সোমাই যাব তেনেকুৱা মানে এড হৈ গৈ থাকে এৰিয়াৰ মানে কি যোনটো বেক ডেটত আহা আপোনাৰ যোনটো বাঢ়িছে ইনক্ৰিমেণ্ট সেইটো এক্সট্ৰা যোনটো পইচা হয় এৰিয়াৰ বুলি কয় নেক্সট ইনভলভিং লোকেল কমিউনিটিজ ইন ফ্লাড মিটিগেশ্যন চ' যোনবিলাক আপোনালোকৰ লোকেল কমিউনিটিজ হয় সিহঁতকো ফ্লাড মিটিগেশ্যনত ইনভলভ কৰিবলৈ কাৰণে কি কৰিছে আপোনালোকৰ লোকেল এম্বেংকমেণ্ট মনিটৰিং এণ্ড ফ্লাড প্ৰিপেয়াৰনেছ কমিটিজ বনাইছে ঠিক আছে আৰু এইখিনি ফৰ্ম কৰা হ'ব এটা ডিষ্ট্ৰিক্ট এণ্ড ডিষ্ট্ৰিক্ট লেভেলছ এণ্ড এম্বেংকমেণ্ট লেভেলতো ঠিক আছে আৰু এইখিনিত কোন কোন থাকিব এই পাৰ্টিকুলাৰ যোনবিলাক লোকেল এম্বেংকমেণ্ট মনিটৰিং এণ্ড ফ্লাড প্ৰিপেয়াৰনেছ কমিটি হয় তাত আপোনালোকৰ ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ কিছুমান অফিচিয়েলছ থাকিব তাৰ উপৰিও 10 to 15 প্ৰ' বনো মানে গুড উইল থকা যোনবিলাক নিজৰ ইচ্ছামতে স্বয়ং আহে ভলেণ্টিয়াৰিং কৰিবলৈ তেখেতসকলে এই পাৰ্টিকুলাৰ কমিটিজবিলাকৰ কি হ'ব দে উইল বি মেম্বাৰ্ছ অ'কে আৰু এই ভলেণ্টিয়াৰ যোনখিনি আহিব আপোনাৰ 10-15জনকে এই ভলেণ্টিয়াৰ্ছখিনিক আপোনালোকৰ ৰেইনকোট গামবুটছ টৰ্চ লাইটছ এইবিলাক দিয়া হ'ব তাৰ উপৰিও লোকেল কমিউনিটিজ উইল কোঅৰ্ডিনেট উইথ দ্য লোকেল অথৰিটিজ এই কোঅৰ্ডিনেট যোনটো কমিটি বনোৱা এই কমিটিৰ কথা কৈছে ন আপোনাৰ লাগিলে আপোনাৰ ডিষ্ট্ৰিক্ট লেভেলত হওক ডিষ্ট্ৰিক্টতে হওক বা এম্বেংকমেণ্ট লেভেলতে হওক ইহঁতে কোঅৰ্ডিনেট কৰিব উইথ দ্য লোকেল অথৰিটিজ লোকেল অথৰিটি মানে কি পুলিচৰ কথা কৈছে আৰু যোনবিলাক বাকী অন্যান্য কিছুমান বডি আছে ভিলেজ ডিফেন্সো হ'ব পাৰে বিডিচিও হ'ব পাৰে ঠিক আছে সেইবিলাকৰ লগত কোঅৰ্ডিনেট কৰি কি কৰিব দে উইল ৰেগুলাৰলি ইনস্পেক্ট দ্য হেল্থ অফ এম্বেংকমেণ্টছ মথাউৰিবিলাক অ'কে নেক্সট বুষ্ট ফৰ বিৰাসত এণ্ড বিকাশ প্ৰমোটিং আছামিজ এণ্ড আদাৰ লেংগুৱেজেছ তাৰপিছত কি কৰিছে চাওক ফ্ৰম ফাৰ্ষ্ট ডে অফ বহাগ মানে আমাৰ প্ৰথম বহাগ 15 এপ্ৰিলত গভৰ্ণমেণ্টে এইটো ধৰিছে যে অল গভৰ্ণমেণ্ট অৰ্ডাৰ যিমান গভৰ্ণমেণ্টৰ অৰ্ডাৰ আহে বা অফিচিয়েল মেমৰেণ্ডাম আহে OMs এইবিলাক কি হ'ব দে উইল বি ইছ্যুড ইন বোথ আছামিজ এণ্ড ইংলিছ লেংগুৱেজ বাইলিংগুৱেল হ'ব বাৰাক ভেলীত যদি চাই 3টা লেংগুৱেজ ইউজ হ'ব বেংগলীও ইউজ হ'ব আছামিজ ইংলিছটো থাকিবই তাৰ উপৰি বেংগলী ইউজ হ'ব BTRত যদি চাই তেনেকে আছামিজৰ ইংলিছটো থাকিবই লগতে বড়ো ইউজ হ'ব তাৰপিছত এই যে ডিচিশ্যনটো ল'লে মানে লেংগুৱেজ প্ৰমোট কৰিবলৈ কাৰণে এইটো কিহৰ কাৰণে দিছ ইজ ইন কনচনেন্স উইথ দ্য ৰিকমেণ্ডেশ্যনছ অফ দ্য জাষ্টিছ বিপ্লৱ কৰ্মা কমিটি ডিপাৰ্টমেণ্টছ হেভ বিন এডভাইজ টু ইউজ ভাষিনী এপ ফৰ এছিষ্টিং ইন ট্ৰান্সলেশ্যন চ' ট্ৰান্সলেশ্যনৰ কাৰণে যেনেকৈ আপোনালোকে ChatGPT ইউজ কৰে তেনেকৈ ভাষিনী এপ বোলা এটা আমাৰ নিজৰ অফিচিয়েল এপ আছে ইণ্ডিয়াত চ' সেই পাৰ্টিকুলাৰ এপটোৱে কি কৰে আপোনালোকৰ মানে লেংগুৱেজ ট্ৰান্সলেশ্যনত সহায় হয় চ' পিছত ইন ফিউচাৰ সিহঁতে যোনবিলাক অফিচিয়েল কাম হয় এইবিলাক ভাষিনী এপ নকৰিও কৰিব পাৰে বাট ইনিচিয়েলি অলপ যিটোকে প্ৰব্লেম হয় কাৰণ বহুত বেছি ডকুমেণ্ট থাকিব বাৰ্ডেন হ'ব চ' সেইকাৰণে বস্তুটো স্মুথ কৰিবলৈ কাৰণে প্ৰথমতে ভাষিনী ইউজ কৰিব গৈছে লাহে লাহে কি হ'ব সেইটো মানুহে নিজে ৰিপ্লেচ কৰিব অ'কে নিজৰ মানে মেনুৱেল মানে AI ইউজ কৰাতকৈ নিজে মেনুৱেলি কৰিব 12 এপ্ৰিলৰ নিউজ হয় এইটো কেবিনেটৰ ডিচিশ্যনত এইটো হ'ল ভূপেন দাস 100th বাৰ্থ এনিভাৰ্চাৰী চ' আপোনালোকে জানে যে আপোনালোকৰ 100th বাৰ্থ এনিভাৰ্চাৰী চেলিব্ৰেট কৰিব আমাৰ ভূপেন হাজৰিকা দেৱৰ ঠিক আছে চ' ফ্ৰম 8 ছেপ্টেম্বৰ 2025 টু 8 ছেপ্টেম্বৰ 2026 এবছৰীয়া এটা লং চেলিব্ৰেশ্যন হ'ব আৰু এই চেলিব্ৰেশ্যনটোৰ কাৰণে আপোনালোকৰ 50 মেম্বাৰ কমিটি এখন বনোৱা হ'ব ইট উইল বি হেডেড বাই আৱাৰ অনাৰেবল চিফ মিনিষ্টাৰ আৰু ইয়াৰ লং যোনটো চেলিব্ৰেশ্যন হয় অলৰেডি আমি চাইছোঁ এতিয়া ষ্টাৰ্ট হ'ব ফ্ৰম 8 ছেপ্টেম্বৰ 2025 ভূপেন হাজৰিকা দেৱৰ যোনটো বাৰ্থডে হয় সেইদিনাখনৰ পৰা অ'কে all CMs all the chief ministers of the northeastern states will be invited to be patrons of the committee ঠিক আছে এই পাৰ্টিকুলাৰ 50 মেম্বাৰ কমিটিখনত পেট্ৰনছ কোন কোন হ'ব পাৰে all CMs of the northeastern states will be invited তাৰপিছত কিছুমান চেণ্ট্ৰেল প্ৰগ্ৰেমছ উইল বি অৰ্গেনাইজড চ' বেলেগ বেলেগ জেগাত যেনে গুৱাহাটী নিউ দিল্লী কলকাতা মুম্বাই অৰুণাচল প্ৰদেশ বেলেগ বেলেগ জেগাত প্ৰগ্ৰেমছ চেলিব্ৰেট কৰা হ'ব তাৰপিছত প্ৰাইম মিনিষ্টাৰ আৰু প্ৰেচিডেণ্টক কি কৰিব আপোনালোকৰ যেনেকৈ চাওক প্ৰেচিডেণ্ট অফ ইণ্ডিয়াক আপোনাৰ অপেনিং চেৰিমনিত মাতিব
আৰু প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়াক আপোনাৰ ক্লজিং চেৰিমনিত মাতিব মানে 8 ছেপ্টেম্বৰ 2025 চনত আপোনাৰ যেতিয়া ইনগ্ৰেশ্যন হ'ব তেতিয়া আপোনালোকৰ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া আহিব ইনগ্ৰেট কৰিবলৈ আৰু যেতিয়া 8 ছেপ্টেম্বৰ 2026ত ক্লজিং মানে শেষ হ'ব প্ৰগ্ৰামটো তেতিয়া এণ্ডিং চেৰিমনি বা ক্লজিং চেৰিমনি আপোনাৰ প্ৰাইম মিনিষ্টাৰক ইনগ্ৰেট কৰা হৈছে তাৰপিছত ওৱান ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট অফ দ্য অৰ ইনষ্টিটিউশ্যন টু বি নেমড আফটাৰ এতিয়া ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট কি হয় কাৰণ ব্ৰিজো হ'ব পাৰে কিবা হ'ব পাৰে বিল্ডিঙো হ'ব পাৰে এতিয়ালৈকে এইটো ডিক্লেয়াৰ কৰা নাই বাট মনত ৰাখিব এটা ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্ট বনাব যোনটো আপোনাৰ গদাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ নামত দিয়া হ'ব তাৰপিছত লঞ্চিং অফ এ কমেমৰেটিভ কইন এটা কইন লঞ্চ কৰা হ'ব তেখেতৰ কমেমৰেশ্যনত তাৰপিছত 10 লাখ বায়োগ্ৰাফিজ অফ ডক্টৰ ভূপেন হাজৰিকা উইল বি ডিষ্ট্ৰিবিউট ক'ত কৰিব আপোনালোকৰ বেলেগ বেলেগ মানুহৰ মানে তেনেকুৱা মানুহক কৰিব বাট মনত ৰাখিব one biography will be given to each library in the country so 10 লাখ বায়োগ্ৰাফিজ আপোনাৰ ডক্টৰ ভূপেন হাজৰিকা দেৱৰ নামত কি কৰিব ডিষ্ট্ৰিবিউট কৰা হ'ব এক্ৰছ ইণ্ডিয়া আৰু এনেকৈ কোৱা হৈছে যে আমাৰ মানে ভাৰতত আছে যিমান লাইব্ৰেৰী আছে তাৰে মানে আমি নাজানো এতিয়া কিমান আছে একজেক্টলি বাট যিমান লাইব্ৰেৰী আছে তাত এটলিষ্ট এখন হ'লেও বায়োগ্ৰাফি তাত পঠাব অ'কে তাৰপিছত এখন ডকুমেণ্টাৰী বনোৱা হ'ব আৰু তাত আপোনালোকৰ ইংলিছ হিন্দী আৰু আছামিজ তিনিটা লেংগুৱেজত বনোৱা হ'ব ডকুমেণ্টাৰী তাৰপিছত ইভেণ্টছ ৰিলেটেড টু ডক্টৰ ভূপেন হাজৰিকা টু বি অৰ্গেনাইজড ইন দ্য এডুকেশ্যন ইনষ্টিটিউট থ্ৰু আউট দ্য ইয়াৰ ঠিক আছে তাৰপিছত চাওক নেক্সট নিউজ আহিছে আপোনাৰ ক্ৰিয়েশ্যন অফ 10 more core districts এতিয়া অলৰেডি আমি চাইছোঁ বহুত কেইখন core district আপোনাৰ টোটেল 80খন core districtsৰ পৰা যদি চাই 35খন core districts অলৰেডি ইনগ্ৰেট হ'ল আকৌ 10খন এডিশ্যনেল এতিয়া হ'ব 45 হ'ব তেনেকৈ আকৌ বাকী যোনখিনি আপোনাৰ এৰাউণ্ড 35খন core districts আৰু বাকী থাকিব ঠিক আছে চ' 35খনটো ইনগ্ৰেট হৈ গ'ল এতিয়া 10খন core district এই আপোনাৰ 15 আগষ্টত এতিয়া মানে ইনগ্ৰেট কৰাৰ কথা কৈছে এই core districtsখিনি ক'ত ক'ত আছে যেনেকৈ বকো ছয়গাঁও পলাশবাৰী বৰচলা ৰাঙাপাৰা core district নতুনকৈ খুলিব ঠিক আছে তাৰপিছত মাকুম ডিগবৈ টিয়ক মৰিয়নি ধুলাই এণ্ড দুধনৈ অ'কে তাৰপিছত টুৱাৰ্ডছ কোৱালিটি কেঞ্চাৰ কেয়াৰ আণ্ডাৰ দ্য আছাম কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যন ষ্টেট অফ আৰ্ট কেঞ্চাৰ চেণ্টাৰ্ছ কিছুমান বনাই আছে আপোনালোকে জানে এতিয়ালৈকে টোটেল যদি চাই 9খন এতিয়ালৈকে কমপ্লিট হ'ল টোটেল 16খন এপ্ৰুভ হৈছিলে তাৰে 9খন এতিয়ালৈকে আছাম কেঞ্চাৰ কেয়াৰ ফাউণ্ডেশ্যনৰ কেঞ্চাৰ কেয়াৰ চেণ্টাৰ্ছ 9খন কমপ্লিট হৈছে অসমত আৰু 7খন এতিয়াও চলি আছে আৰু টোটেল যদি চাই এই পাৰ্টিকুলাৰ কেঞ্চাৰ কেয়াৰ চেণ্টাৰ্ছবিলাক বনাওঁতে কিমান খৰচ হৈছে এক্সপেক্ট কৰা হৈছে 250 crores বাঢ়িবও পাৰে এইটো নো ডাউট নেক্সট যদি চাই মিল্ক প্ৰচেছিং প্লেণ্টৰ কথা কৈ আহিছে চাওক কিক ষ্টাৰ্টিং আছামছ ডেইৰী ডেভেলপমেণ্ট প্লেন যেনেকৈ আমি ৰাণীৰ কথা এতিয়া ৰিচেণ্টলি চালোঁ তেনেকৈ আপুনি এপ্ৰিল মাহত যদি চাই 4টা মিল্ক প্ৰচেছিং ইউনিট আৰু খোলা হৈছিলে ক'ত ক'ত বোকাখাত ডিব্ৰুগড় যোৰহাট আৰু মাজুলী ঠিক আছে চ' আৰু এই ইনফ্ৰাষ্ট্ৰাকচাৰখিনি ডেভেলপ কৰা হ'ব বাই দ্য ডেইৰী ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট ঠিক আছে আৰু যদি চাই আৰু ডেভেলপ কৰি পেলাই এইখিনি হেণ্ড অভাৰ কৰিব কাক নৰ্থ ইষ্ট ডেইৰী এণ্ড ফুড লিমিটেড NEDFL আৰু এই NEDFL কথা যদি চাই ইটছ এ জইণ্ট ভেঞ্চাৰ বিটুইন গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এণ্ড গভৰ্ণমেণ্ট অফ আছাম ঠিক আছে স্পেচিয়েল পাৰ্পজ ভেহিকেলো ক'ব পাৰে SPV বুলি ক'ব পাৰে অ'কে নেক্সট নিউজ আমি চাম এতিয়া মাৰ্চৰ পৰা চ' প্ৰথম নিউজ আছে আপোনালোকৰ 4th মাৰ্চত গ্ৰেটিটিউড টু ৰতন টাটা ঠিক আছে চ' ৰতন টাটা আপোনালোকে জানে তেখেতৰ ডেথ হ'ল ৰিচেণ্ট আৰু তাৰপিছত যদি চাই তেখেতে বহুতখিনি অসমৰ কাৰণে কৰি গৈছে কেঞ্চাৰ কেয়াৰ হস্পিটেলৰ পৰা আদি কৰি ছেমি কণ্ডাক্টৰ পৰা আদি কৰি ইনভেষ্টমেণ্টৰ পৰা আদি কৰি ৰাইট চ' এতিয়া যোনখন আপোনালোকৰ টাটা অ'চেট চেণ্টাৰ আছিলে জাগিৰোডত ইন দ্য আছাম ছেমি কণ্ডাক্টৰ এণ্ড ইলেক্ট্ৰনিক্স লজিষ্টিক পাৰ্কো ক'ব পাৰে জাগিৰোডত ইট উইল বি ৰিনেমড এজ ৰতন টাটা ইলেক্ট্ৰনিক্স চিটি অ'কে RTEC জাগিৰোড বুষ্ট টু ৰেল এণ্টাৰপ্ৰিনাৰশ্বিপ যদি চাই আপুনি বুষ্ট টু ৰেল এণ্টাৰপ্ৰিনাৰশ্বিপত কি কৈছে আপোনালোকৰ যে এটা নন প্ৰফিট স্পেচিয়েল পাৰ্পজ ভেহিকেল এতিয়া ফৰ্মুলেট কৰা হৈছে মানে বনোৱা হৈছে বিটুইন পেন IIT এলুমিনি মেম্বাৰ্ছ এণ্ড ASRLMS ডেট ইজ আছাম ষ্টেট ৰেল লাইভলিহুড মিছন ছ'চাইটি আৰু এই স্পেচিয়েল পাৰ্পজ ভেহিকেলটোৰ নাম কি ৰখা হ'ব আপোনাৰ পেন IIT ৰিচ ফৰ আছাম পাৰাছ ফাউণ্ডেশ্যন ফুল নামটো মনত ৰাখিব PARAS পেন এলুমিনি ৰিচাৰ্চ ফৰ আছাম পাৰাছ ফাউণ্ডেশ্যন ঠিক আছে আৰু ইহঁতে কি কৰিব আপোনালোকৰ দে উইল বি প্ৰভাইডিং ইনষ্টিটিউচনেল ইনফ্ৰাষ্ট্ৰাকচাৰ ফৰ হাই কোৱালিটি ভকেশ্যনেল এডুকেশ্যন এণ্ড স্কিল ডেভেলপমেণ্ট আৰু যদি চাই এই SPV-টোৰ মানে হওঁতে টোটেল যোনটো প্ৰজেক্ট কষ্ট হয় ইট উইল বি এট এৰাউণ্ড 90 crores আৰু ষ্টেট ফাণ্ডিং কিমান হ'ব ইয়াত 10% অ'কে ডেট মিনছ বাকী আপোনাৰ 90% কোনে দিব চেণ্টাৰে অ'কে বিকজ ইট ইজ এ জইণ্ট ভেঞ্চাৰ বিটুইন দ্য ষ্টেট এণ্ড দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট নেক্সট অপেনিং অপৰচুনিটিজ ফৰ আছামছ ইঞ্জিনিয়াৰ চ' যোনসকল আপোনালোকৰ ইঞ্জিনিয়াৰ আছে তেখেতসকলক মানে যাতে মানে like to boost local startup and to and make them a part of the construction activities in Assam. So
PWD ষ্টেণ্ডাৰ্ড বিডিং ডকুমেণ্টত এতিয়া যোনবিলাক আপোনালোকৰ অসমৰ ইঞ্জিনিয়াৰসকল হয় তেখেতসকলেও কিছুমান ক্ৰাইটেৰিয়া আছিলে সেইখিনি ৰিলেক্স কৰা হৈছে চ' দে হেভ বিন প্ৰভাইডেড ৰিলেক্সড প্ৰি কোৱালিফিকেশ্যন ক্ৰাইটেৰিয়া তাৰপিছত ষ্টেণ্ডাৰ্ড বিডিং মানে PWD যোনবিলাক আপোনালোকৰ যোনখিনি আপোনালোকৰ বিডিং হয় ঠিক আছে সেই বিডিংবিলাকত সিহঁতেও পাৰ্ট ল'ব পাৰিব এতিয়া যোনবিলাক আনএমপ্লয়ড গ্ৰেজুৱেট বা ডিপ্ল'মা ইঞ্জিনিয়াৰ আছে অসমৰ তেখেতসকলেও এতিয়া বিডত মানে পাৰ্ট ল'ব পাৰিব এজ ইণ্ডিভিজুৱেল কণ্ট্ৰেক্টাৰ্ছ ঠিক আছে তেখেতসকলৰ যোনটো নেট ৱৰ্থৰ ৰিকুৱাৰমেণ্ট হয় that has to be at 35% of the NIT value or they can form a joint venture with eligible financial partners so যোনটো আপোনালোকৰ মানে যোনটো আপোনালোকৰ বিডিঙৰ যোনটো ভেলিউ হ'ব তাৰে এটলিষ্ট সিহঁতৰ যদি ধৰক কথা কৈছোঁ বিডিং যদি 100 crores হয় তেখেতসকলৰ তাত এটলিষ্ট দুটা ক্ৰাইটেৰিয়া আছে মানে 35% of the নেট যোনটো NIT ভেলিউ হয় সেইটো সিহঁতৰ তাত থাকিব লাগিব কেপিটেলটো নহ'লে সিহঁতে নিজে জইণ্ট ভেঞ্চাৰ ফৰ্ম কৰিব পাৰে যাতে সিহঁতে ইনভেষ্টমেণ্ট আনিব পাৰে তিমানখিনি টকা এটলিষ্ট সিহঁতে 35 crores সিহঁতৰ তাত থাকে যাতে সিহঁতে জইণ্ট ভেঞ্চাৰ কৰিব পাৰে বেলেগৰ লগত মিলি পেলাই তেনেকুৱা হ'লে সিহঁতে বিডিং প্ৰচেছত পাৰ্ট ল'ব পাৰিব তাৰপিছত ইম্পেচিছ অন এমপ্লয়মেণ্ট অফ টেকনিকেলি কোৱালিফাইড পাৰ্চন এণ্ড ইউজ অফ কনষ্ট্ৰাকশ্যন ইকুইপমেণ্টছ নেক্সট বেম্বো বেছড ইকুইপমেণ্টত যদি চাই এতিয়া আপোনালোকৰ PWDৰ যোনটো শিডিউল অফ ৰেট বুলি কয় এটা পাৰ্টিকুলাৰ মানে কি বস্তু কিমান দাম হয় তেনেকুৱা থাকে এখন শিডিউল অফ ৰেট বুলি কয় সহজ ভাষাত কৈছোঁ বুজাবলৈ চ' বেম্বো ইঞ্জিনিয়াৰ্ড বেম্বো যোনটো হয় কম্পজিট মেটেৰিয়েল হিচাপে ইউজ কৰিব দিছে এতিয়া ঠিক আছে আৰু এই ইঞ্জিনিয়াৰ্ড বেম্বো যোনটো কম্পজিট মেটেৰিয়েলছত আহিব ইট উইল বি এডেড ইন PWD's শিডিউল অফ ৰেট আৰু এটলিষ্ট এতিয়া এইটো মেণ্ডেট কৰা হৈছে গভৰ্ণমেণ্টৰ দ্বাৰা যে এই যোনবিলাক PWD যোনখিনি বিল্ডিংছৰ কাম কৰিব চ' এটলিষ্ট আপোনাৰ এতিয়া 5% অফ দ্য টোটেল মেটেৰিয়েল যোনবিলাক নিউ বিল্ডিংছত ইউজ কৰে দে উইল বি বেম্বো বেছড অ'কে তাৰপিছত ছেটিং আপ অফ নিউ ইউনিভাৰ্চিটিজ যদি চাই এডটেক স্কিল ইউনিভাৰ্চিটি এতিয়া এষ্টাব্লিছ কৰা হ'ব ক'ত তিনচুকীয়াত আৰু মা কামাখ্যা নেশ্যনেল ইউনিভাৰ্চিটি অসম ঠিক আছে এই দুখন নতুন ইউনিভাৰ্চিটি এষ্টাব্লিছ কৰিব তাৰপিছত ৰেগুলেশ্যন অফ প্ৰাইভেট ইউনিভাৰ্চিটিজ চ' যোনবিলাক আপোনালোকৰ প্ৰাইভেট ইউনিভাৰ্চিটি আছে তাক ৰেগুলেট কৰিবলৈ আছাম প্ৰাইভেট ইউনিভাৰ্চিটি এক্ট 2007 এখন আছিলে তাত কিছুমান এমেণ্ডমেণ্ট অনা হৈছে যেনেকৈ এনচিঅ'ছ প্ৰাইভেট ইউনিভাৰ্চিটিজ মিট গভৰ্ণমেণ্ট নৰ্মছ ক্লেৰিফাইজ ডমেইন ডিষ্টিংশ্যন বিটুইন প্ৰাইভেট এণ্ড স্পেচিয়েলাইজ ইউনিভাৰ্চিটি এণ্ড security clearance required before setting up any private university যিকোনো ইউনিভাৰ্চিটি প্ৰাইভেট ইউনিভাৰ্চিটি ছেট আপ কৰাৰ আগতে চিকিউৰিটি ক্লিয়াৰেন্সৰ দৰকাৰ হ'ব এতিয়া ঠিক আছে চ' এইখিনি এমেণ্ডমেণ্ট কৰিছে নেক্সট পলিচিজ টু এনেবল ইজ অফ ডুইং বিজনেছ তাৰ কাৰণে দুটা পলিচি অনা হৈছে এটা হ'ল আছাম ইলেক্ট্ৰনিক চিষ্টেম ডিজাইন এণ্ড মেনুফেকচাৰিং পলিচি 2025 আৰু এটা হ'ল আছাম ফাৰ্মাচিউটিকেল এণ্ড মেডিকেল ডিভাইচ পলিচি 2025 ফ্লাড এণ্ড ইৰোজনৰ কাৰণে যদি চাই 46টা ফ্লাড এণ্ড ইৰোজন মেনেজমেণ্ট প্ৰজেক্ট চলি আছে অসমত তাৰ টোটেল কষ্ট অফ প্ৰজেক্ট কিমান হয় 338 crores 9 মাৰ্চত অহা নিউজ হয় কেইটা ৰেগুলেটিং কোচিং ইনষ্টিটিউটছ আৰু কেবিনেট পাৰ্টিকুলাৰলি যদি চাই এই 9 মাৰ্চৰ ডিচিশ্যনটোত কিছুমান ইম্পৰ্টেণ্ট এটা পাৰ্টিকুলাৰ ইম্পৰ্টেণ্ট এক্ট এটা আনিছিলে এপ্ৰুভেল দিছিলে মানে চ' আছাম কোচিং ইনষ্টিটিউটছ কণ্ট্ৰল এণ্ড ৰেগুলেশ্যন এক্ট 2025 এইটো কিয় কাৰণে কৰা হৈছে টু এনচিয়'ৰ একাডেমিক ছাপৰ্ট ষ্টুডেণ্ট প্ৰটেকশ্যন এণ্ড কোৱালিটি ষ্টেণ্ডাৰ্ডছ এক্ৰছ কোচিং চেণ্টাৰ্ছ অসমৰ কালচাৰেল হেৰিটেজ প্ৰমোট কৰিবলৈ কাৰণে কেবিনেটে যদি চাই কেবিনেটে ৰিচেণ্টলি ডিচাইড কৰিছে যে ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইটৰ ষ্টেটাছৰ কাৰণে মানে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ এপ্ৰ'চ কৰিব ঠিক আছে কাৰ কাৰণে মাজুলী আৰু শিৱসাগৰৰ কাৰণে ইউনেস্কো ৱৰ্ল্ড হেৰিটেজ চাইট ষ্টেটাছৰ কাৰণে অ'কে নেক্সট যদি চাই কণ্ডাক্টিং ফেয়াৰ এক্সামছ চ' নীট এক্সামৰ কথা কৈছে এনচিয়ৰিং ফেয়াৰ কণ্ডাক্ট অফ নীট এক্সামছ চ' এতিয়া আপোনালোকৰ কেবিনেটে অসম কেবিনেটে মানে কিছুমান প্ৰপ'জেলছ আপোনাৰ ৰিকুৱেষ্ট কৰিছে টু NTA ঠিক আছে চ' যাতে আপোনালোকৰ প্ৰাইভেট নীট চেণ্টাৰ্ছবিলাকত যোনবিলাক ইৰেগুলাৰিটি হয় সেইবিলাক অসমত যাতে নহয় ঠিক আছে প্ৰথম কথা কৈছে নীটৰ যোনবিলাক পৰীক্ষা হয় নীটৰ UG বা PG যোনবিলাক এক্সাম হয় আণ্ডাৰ গ্ৰেজুৱেট বা পষ্ট গ্ৰেজুৱেটৰ যোনবিলাক এক্সাম হয় সেইবিলাক অকল গভৰ্ণমেণ্ট স্কুলত এলাউ কৰিব লাগে সেইটো প্ৰথম কথা কেবিনেটেও ৰিকমেণ্ডেশ্যন দিছে NTA তো NTA ওপৰত ডিপেণ্ড কৰে সিহঁতে মানে নাই প্ৰাইভেট নে গভৰ্ণমেণ্টত ক'ত কণ্ডাক্ট কৰে সিহঁতৰ কথা বাট এইটো কেবিনেটৰ দায়িত্ব হয় সেইকাৰণে কৈছে যে নীট চেণ্টাৰ্ছবিলাকে যোনবিলাক মানে নীট চেণ্টাৰ যোনবিলাক আপোনালোকে এলট কৰে ইন ফিউচাৰ মানে NTA কৈছে আপোনালোকে সেই এক্সামখিনি গভৰ্ণমেণ্ট স্কুলতহে কণ্ডাক্ট কৰিব আৰু ছেকেণ্ড কৈছে যে যোনবিলাক নীটৰ পৰীক্ষাবিলাক পাতে দেট শুড বি আণ্ডাৰ দ্য ছুপাৰভিজন অফ দ্য ডিষ্ট্ৰিক্ট কমিশ্যনাৰ্ছ অ'কে চ' চিফ ছেক্ৰেটাৰী হেজ বিন ডাইৰেক্ট টু টেক আপ দ্য মেটাৰ উইথ দ্য ডাইৰেক্টৰ জেনেৰেল NTA এণ্ড দ্য ছেক্ৰেটাৰী দ্য ছেক্ৰেটাৰী মিনিষ্ট্ৰী অফ এডুকেশ্যন গভৰ্ণমেণ্ট অফ আছাম চ' বুজি পাইছেগে কেবিনেটে যেতিয়া এই দুটা এনেকুৱা কিছুমান ডিচিশ্যন লয় তেতিয়া কি হ'ব আমাৰ যোনজন চিফ ছেক্ৰেটাৰী থাকে অসমৰ তেখেতে আপোনাৰ তেনেকুৱা বডিবিলাক অট'নমাছ বডি যেনেকৈ NTA হওক বা যোনবিলাক আপোনাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ যোনবিলাক ছেক্ৰেটাৰিয়েট লেভেলত যোনবিলাক ছেক্ৰেটাৰী হয় দ্য মিনিষ্ট্ৰী অফ এডুকেশ্যন সিহঁতৰ লগত আমাৰ চিফ ছেক্ৰেটাৰী এইখিনি কথা ডিছকাছ কৰিব ইণ্ডাষ্ট্ৰিয়েল গ্ৰ'থ এণ্ড মেগা পাৰ্কছৰ কথা যদি চাওঁ আপোনালোকৰ হাজো কামৰূপত এখন ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক এণ্ড স্মাৰ্ট টাউনশ্বিপ ডেভেলপ কৰাৰ কথা কৈছে তাৰ উপৰিও
কামৰূপ আৰু মৰিগাঁও ডিষ্ট্ৰিক্ট আপোনালোকৰ মেগা ইণ্ডাষ্ট্ৰিয়েল পাৰ্কছ এষ্টাব্লিছ কৰাৰ কথা কৈছে নেক্সট আপগ্ৰেডিং ভিভান্তা গুৱাহাটী চ' টুৰিজম ডিপাৰ্টমেণ্টে অসমৰ আপোনালোকৰ যোনটো আপোনালোকৰ ভিভান্তা গুৱাহাটী হোটেল আছে তাক এক্সপাণ্ড কৰাৰ কথা কৈছে আপগ্ৰেড কৰাৰ কথা কৈছে তাৰপিছত বুষ্টিং লোকেল ইকনমিক ডেভেলপমেণ্ট চ' কেবিনেটে আপোনালোকৰ চিড বি ক্লাষ্টাৰ ডেভেলপমেণ্ট ফাণ্ডত আপোনালোকৰ 21.52 ক্ৰ'ৰ্ছৰ মানে প্ৰজেক্ট চেংচন কৰিছে এইটো কিহৰ কাৰণে কৰিছে ফৰ MSME ড্ৰিভেন গ্ৰ'থ ইন আছাম নেক্সট ছেটিং আপ ড্ৰাইভাৰ ট্ৰেইনিং চেণ্টাৰ্ছ চ' ড্ৰাইভাৰ ট্ৰেইনিং চেণ্টাৰ যাক আমি এক্ৰিটেটেড ড্ৰাইভাৰ ট্ৰেইনিং চেণ্টাৰ্ছ বুলি কওঁ ADTC য'ত আপোনালোকৰ অট'মেটেড ড্ৰাইভাৰ টেষ্টিং ট্ৰেক্স কিছুমান আছে চ' 5টা তেনেকুৱা চেণ্টাৰ্ছ এষ্টাব্লিছ কৰিব ডিব্ৰুগড় নগাঁও বিশ্বনাথ বৰপেটা এণ্ড কামৰূপ ৰুৰেল okay and it is expected to be operational within the next 5 months আৰু এই যোনবিলাক আপোনালোকৰ ATDC এষ্টাব্লিছ কৰিব এনেকৈ কোৱা হৈছে ধৰা হৈছে যে এটা প্ৰতিখন মানে আপোনাৰ লেজিসলেটিভ এছেম্বলি কনষ্টিটিউৱেঞ্চিত এটলিষ্ট এটা ADTC এষ্টাব্লিছ কৰিব অসমত okay নেক্সট MBBS and BDS এডমিশ্যন ৰুলত এমেণ্ডমেণ্ট কৰিছে চ' যোনটো আপোনালোকৰ আছাম MBBS BDS এডমিশ্যন ৰুল আছিলে 2017 এজ এমেণ্ডেড ইন টিল 2024 তাত আপোনালোকৰ আকৌ মানে ফিউচাৰ এমেণ্ড কৰাৰ কথা কৈছে আৰু যোনটো আপোনালোকৰ তাৰ আণ্ডাৰত যোনটো আপোনালোকৰ 2017 যোনখন আছাম MBBS BDS এডমিশ্যন ৰুল আছিলে 2017 তাত আপোনালোকৰ চৰ এৰিয়াৰ পৰা অহা লোকসকলৰ কাৰণে কিছুমান ধৰক কিছুমান কোটা ৰিজাৰ্ভ আছিলে ঠিক আছে এইটো ৰিভ'ক কৰা হৈছে ৰিভ'ক মানে এতিয়া চৰ এৰিয়াৰ লোকসকলে এনেকুৱা কোটাবিলাক নাপাব ঠিক আছে যোনটো আপোনালোকৰ অলৰেডি 2017 দিয়া হৈছিলে আৰু এটা এমেণ্ড কেতিয়া কৰিছে 2024ত কৰিছে মানে 24ত লাষ্ট কৰিছিলে আৰু এতিয়া এই এমেণ্ডমেণ্টটো যোনটো কৰিছিলে 2024ত সেইটোক এতিয়া এপ্ৰুভেল দিয়া হৈছে ঠিক আছে আৰু এতিয়া একাডেমিক ছেশ্যন 25-26 মানে এই বছৰৰ পৰা এই একাডেমিক ছেশ্যনৰ পৰা চৰ এৰিয়াৰ ল'ৰা ছোৱালীখিনিয়ে আছাম MBBS BDS এডমিশ্যন ৰুল 2017 আণ্ডাৰত সিহঁতে কোটা নাপাব ঠিক আছে নেক্সট 20 মাৰ্চ 2025 নিউজ হয় PRC ফৰ মৰাণ কমিউনিটি চ' যিসকল মৰাণ কমিউনিটিৰ লোক আছে এলং দ্য আছাম অৰুণাচল বৰ্ডাৰ সিহঁতৰ যদি পাৰ্মানেণ্ট ৰেচিডেঞ্চৰ এনচিষ্ট্ৰেল লিংক আছে অসমত তেখেতসকল এতিয়া PRC ইছ্যু কৰিব মানে ল'ব পাৰিব তাৰপিছত চেলিব্ৰেটিং দ্য লাইফ অফ গোলাপ বৰবৰা চ' CM লেট গোলাপ বৰবৰা কথা কৈছে যে তেখেতৰ বাৰ্থ চেণ্টিনাৰী চেলিব্ৰেট কৰা হ'ব ঠিক আছে আমাৰ অসমত অন 29th আগষ্ট 2025 আৰু ষ্টেট লেভেল ইনষ্টিটিউশ্যন এখন নেম কৰা হ'ব আফটাৰ দ্য লেট CM গোলাপ বৰবৰা আৰু তাৰ উপৰি যদি চাই এটা কেবিনেট সাব কমিটি ফৰ্ম কৰা হ'ব to deliberate on various activities to be carried out for a long year celebration and organizing the state level function on 29 August তেনেকে ডক্টৰ ভূপেন হাজৰিকা দেৱৰ ইয়াৰ লং সেলিব্ৰেশন হ'ব তেনেকে এতিয়া গোলাপ বৰবৰা CM ex CM মানে লেট গোলাপ বৰবৰা তেখেতৰ নামতো 1 year এটা সেন্টিনাৰী সেলিব্ৰেশন হ'ব তাৰপিছত নিধনু ৰাম ৰাজবংশী সিভিল হস্পিটেল গোৱালপাৰা এটা যোনখন গোৱালপাৰা সিভিল হস্পিটেল আছে তাক ৰিনেম কৰা হৈছে তো শহীদ নিধনু ৰাম ৰাজবংশী সিভিল হস্পিটেল নেক্সট ষ্টেট ৱাইড হেল্থ এণ্ড ৱেলনেছ কেম্পছত যদি চাই আপোনালোকে যোনবিলাক আপোনালোকৰ হেল্থ এণ্ড ৱেলনেছ কেম্পছ আছে ইন ভিলেজ গ্ৰাম পঞ্চায়ত বা VCDO এণ্ড আৰ্বান লোকেল বডিজত সেইবিলাকক প্ৰতিখন ডিষ্ট্ৰিক্টত 31 মাৰ্চত কিছুমান মানে হেল্থ এণ্ড ৱেলনেছ কেম্প বহিছিলে তাৰপিছত ৱেভাৰিং অফ এজ লিমিট ফৰ NHM মানে নেশ্যনেল হেল্থ মিছনৰ আণ্ডাৰ যোনবিলাক এমপ্লয়ী আছে সিহঁতৰ এজ লিমিট এতিয়া ৱেভ কৰা হৈছে তাৰপিছত কামাতাপুৰ অট'নমাছ কাউন্সিল এক্ট যোনখন আছে 2020ৰ তাত এমেণ্ডমেণ্ট কৰা হৈছে এতিয়া যোনবিলাক এৰিয়াত ধৰক যোনবিলাক এৰিয়া বা ভিলেজত 50% বা তাতকে বেছি যদি কোচ ৰাজবংশী পপুলেশ্যন আছে ঠিক আছে তেনেকুৱা এৰিয়াবিলাকক বা SC STও থাকিব পাৰে OBC MOBCও থাকিব পাৰে চ' সেই তেনেকুৱা এৰিয়াবিলাকৰ যোনটো আই মিন নাম্বাৰছ হয় ঠিক আছে ডেট মিনছ চাওক এটা কথা বুজি লওক যে যোনবিলাক এৰিয়াত 50% বা তাতকে বেছি পপুলেশ্যন থাকে কোচ ৰাজবংশী ঠিক আছে চ' তেনেকুৱা এৰিয়াবিলাকক এতিয়া কামাতাপুৰ অট'নমাছ কাউন্সিলত আণ্ডাৰত অনা হ'ব তাৰ উপৰিও যোনবিলাক আপোনালোকৰ বেলেগ বেলেগ এতিয়া কনষ্টিটুৱেঞ্চি থাকিব সেই কনষ্টিটুৱেঞ্চি আগতে যদি চাই এই কামাতাপুৰ অট'নমাছ কাউন্সিলৰ আগতে কনষ্টিটুৱেঞ্চিত কিমান মেম্বাৰ আছিলে মানে কনষ্টিটুৱেঞ্চি কেইটা আছিলে 30টা আছিলে ঠিক আছে এতিয়া এই নাম্বাৰ অফ মেম্বাৰ্ছ যোনটো হয় ইন এভৰি কনষ্টিটুৱেঞ্চি আণ্ডাৰ দ্য অট'নমাছ কামাতাপুৰ অট'নমাছ কাউন্সিল এইটোক 30 বা 36লৈকে বঢ়োৱা হ'ব তাৰপিছত নিউ ডেভেলপমেণ্ট ব্লক ইন জোনাই LEC চ' লেজিসলেটিভ এছেম্বলি কনষ্টিটুৱেঞ্চি জোনাইত এতিয়া কি হ'ব আপোনালোকৰ এটা নতুন ডেভেলপমেণ্ট ব্লক বনোৱা হৈছে তাৰ নামটো কি হয় চিমেণ্ট CC টাংগনি ডেভেলপমেণ্ট ব্লক মনত ৰাখিব ধেমাজি ডিষ্ট্ৰিক্টত অ'কে তাৰপিছত ষ্ট্ৰেংথেনিং টি গাৰ্ডেন কমিউনিটি চ' 12খন ডিষ্ট্ৰিক্ট অফ আছামত এৰাউণ্ড 207খন টি গাৰ্ডেন ৰোডছ ডেভেলপ কৰা হ'ব তাৰ কাৰণে 262 crores খৰচ কৰিব গভৰ্ণমেণ্টে আশ্বাৰিং ইন এ ক্লিন মাইনিং ৰেজিম চ' আছাম মাইনৰ মিনাৰেল কনচেশ্যন এমেণ্ডমেণ্ট ৰুল 2025 অনা হৈছে ঠিক আছে তাৰপিছত AICT পে স্কেলৰ কথা যদি চাই ফৰ
ডক্টৰ ভূপেন হাজৰিকা ৰিজনেল গভৰ্ণমেণ্ট ফিল্ম এণ্ড টেলিভিছন ইনষ্টিটিউট, যাক আমি BHRGFTI বুলি কওঁ। চ' তাত থকা 13টা চেংচন পোষ্ট এণ্ড 9টা ইনকামবেণ্ট পোষ্ট এতিয়া ফিল আপ কৰা হ'ব, ঠিক আছে। আৰু তেখেতসকলে যোনবিলাক এৰিয়াৰ টাইপ স্কিলছ এটচেট্ৰা এইবিলাক কভাৰ কৰা হ'ব। কনভাৰ্জন এজ ৰিজাৰ্ভ ফৰেষ্ট, এতিয়া আপোনালোকৰ ইয়াত যদি চাই চৰাইবহা যোনটো আপোনালোকৰ প্ৰটেক্টেড ৰেইন ফৰেষ্ট হয় কামৰূপৰ, আৰু খোৰাজান প্ৰটেক্টেড ৰেইন ফৰেষ্ট যোনটো বঙাইগাঁৱত আছে, সিহঁতক এতিয়া প্ৰটেক্টেড ৰিজাৰ্ভ ফৰেষ্ট বা ৰিজাৰ্ভ ফৰেষ্টৰ আপোনালোকৰ ষ্টেটাছলৈ মানে আপগ্ৰেড কৰিব। তাৰপিছত এতিয়া যদি চাই এইটো ক্ৰিয়েশ্যন অফ পোষ্ট অফ হেডমাষ্টাৰ্ছ, চ' এৰাউণ্ড 50খন এলিমেণ্টাৰী স্কুলত অসমৰ এতিয়াও হেডমাষ্টাৰ্ছৰ অলপ অভাৱ হৈ আছিলে। চ' তাৰ কাৰণে মানে যোনবিলাক স্কুলত আপোনাৰ যোনবিলাক এলিমেণ্টাৰী স্কুলত 50জন বা তাতকৈ বেছি, যোনবিলাক গভৰ্ণমেণ্ট স্কুলত মানে গভৰ্ণমেণ্ট এলিমেণ্টাৰী স্কুল মত ৰাখিব, য'ত আপোনালোকৰ 50জন বা 50জনতকৈ বেছি ষ্টুডেণ্ট থাকিব, তেনেকুৱা স্কুলবিলাকত এতিয়া প্ৰতিখন স্কুলতে এজন এজন হেডমাষ্টাৰ এটা পোষ্ট ক্ৰিয়েট কৰিব, ঠিক আছে। নেক্সট, এপ্ৰুভিং অফ ফাৰ্ষ্ট ষ্টেটিউট, কেবিনেটে আপোনালোকক ফাৰ্ষ্ট ষ্টেটিউট প্ৰভাইড কৰিছে টু প্ৰাগজ্যোতিষপুৰ ইউনিভাৰ্চিটি এণ্ড আউনীআটী ইউনিভাৰ্চিটি, ঠিক আছে। চ' ইয়াত কি আপোনালোকৰ এই ফাৰ্ষ্ট ষ্টেটিউট দিয়াৰ কাৰণে কি আপোনালোকৰ লাভ হ'ব, যেনেকৈ বেলেগ বেলেগ পেৰামেডিকেল কৰ্চেছ, মেডিকেল কৰ্চেছ, টেকনিকেল এগ্ৰিকালচাৰেল কৰ্চেছ যোনবিলাক হয়, ঠিক আছে, সেইবিলাক সিহঁতে দিব পাৰিব। বাট ষ্টিল মনত ৰাখিব, কৰ্চেছ ৰিলেটেড টু মেডিকেল, এতিয়া চাওক বাকীবিলাক কৰ্চ সিহঁতে দিব পাৰিব, কিন্তু কিছুমান কৰ্চ আছে যেনেকৈ চাওক, এতিয়া মই কথাটো ইয়াত কৈছোঁ, ফাৰ্ষ্ট ষ্টেটিউটটো দিলে আপোনাৰ প্ৰাগজ্যোতিষপুৰ আৰু আউনীআটী ইউনিভাৰ্চিটিক। চ' পিছত যেতিয়া আৰু ষ্টেটিউটবিলাক আপগ্ৰেড হ'ব, তেতিয়া সিহঁতৰ অট'নমাছ মানে সিহঁতৰ সেই অট'নমাছ আৰু হৈ গৈ থাকিব, তেনেকুৱা হয়। চ' এতিয়া যদি বৰ্তমান চাই, এতিয়া ফাৰ্ষ্ট ষ্টেটিউট দিছে বাকী কৰ্চেছৰ কাৰণে, কিন্তু হ'লেও কিছুমান কৰ্চ আছে যেনেকৈ মেডিকেল হওক, পেৰামেডিকেল হওক, টেকনিকেল হওক, এগ্ৰিকালচাৰ ছায়েন্সৰ লগত জড়িত হওক, সেইবিলাক আপোনালোকৰ যোনবিলাক হয় সেই কৰ্চেছখিনি পাৰ্টিকুলাৰলি মনত ৰাখিব, সেইটো এফিলিয়েটেড হ'ব টু শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছায়েন্স আছাম এণ্ড যোনটো আপোনালোকৰ টেকনলজি ইউনিভাৰ্চিটি হয়, আছাম এণ্ড আছাম এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি। বুজি পাইছে কি আপোনালোকে, যে বাকী কৰ্চ যোনবিলাক ফাৰ্ষ্ট ষ্টেটিউট দিয়াৰ কাৰণে কি হ'ব, প্ৰাগজ্যোতিষপুৰ আৰু আউনীআটী ইউনিভাৰ্চিটি বাকী কৰ্চখিনি নিজৰে ভিতৰত মানে কৰিব পাৰিব, কিন্তু কিছুমান টেকনিকেল কৰ্চেছ যোনবিলাক আছে সেইবিলাক এফিলিয়েট কৰা হৈছে, মানে সিহঁতৰ আউটচোৰ্চ কৰা হৈছে, আৰু সেইবিলাক তাৰ এফিলিয়েশ্যন কোনে দিব, সেই পাৰ্টিকুলাৰ ইউনিভাৰ্চিটিজখিনিয়ে ইহঁতক দিব পাৰিব। অ'কে, নেক্সট 27 মাৰ্চৰ এইটো নিউজ হয়, বুষ্টিং ইনকাম অফ আন্নদাতাছ। চ' এডিশ্যনেল ছাপৰ্ট প্ৰাইচ ASP অভাৰ এণ্ড এমং দ্য MSP, মানে MSPটো দিয়ে, তাৰ উপৰিও আপোনালোকে ASP দিয়া হ'ব টু মাষ্টাৰ্ড এণ্ড পেডি। অ'কে, চ' পেডি এণ্ড মাষ্টাৰ্ড দিয়া হ'ব ফ্ৰম 1st এপ্ৰিল 2025 টু 31st March 2026, মানে আপোনালোকৰ MSPটো পাই আছে পেডি আৰু মাষ্টাৰ্ডৰ ওপৰত, তাৰ এডিশ্যনেল ছাপৰ্ট প্ৰাইচ দিয়া হ'ব 1 বছৰৰ কাৰণে ফ্ৰম 1st এপ্ৰিল 2025 টু 31st March 2026। চ' পেডিত MSP কিমান দিব, MSPটো দিয়ে আপোনাৰ পেডি আৰু মাষ্টাৰ্ডত, কিন্তু তাৰ যোনটো এডিশ্যনেল ASP দিব, মানে এডিশ্যনেল ছাপৰ্ট প্ৰাইচ দিব, সেইটো কিমান হ'ব, পাৰ কুইণ্টেল 250 ৰুপিজৰ ASP দিব ফৰ পেডি, আৰু পাৰ কুইণ্টেল 500 ৰুপিজৰ আপোনাৰ ASP দিব ফৰ মাষ্টাৰ্ড। তাৰপিছত দৰং মেডিকেল কলেজৰ কথা নিউজত আহিছিলে, যে নতুন মেডিকেল কলেজ এণ্ড হস্পিটেল দৰং ডিষ্ট্ৰিক্টত খোলা হ'ব। তাত টোটেল কষ্ট অফ এক্সপেক্টেড কষ্ট কিমান হয়, 572 crores, ইনফ্ৰাষ্ট্ৰাকচাৰ তাত 430খন বেড থাকিব, এনুৱেল ইনটেক 100 জন MBBS ষ্টুডেণ্ট তাত লোৱা হ'ব, আৰু এডিশ্যনেল যদি চাই ইন ফিউচাৰ তাত এই BSc নাৰ্ছিং স্কুল আৰু GNM স্কুলো লগতে খোলা হ'ব। নেক্সট, এক্সপাণ্ডিং FPS লাইবিলিটি। চ' আপ টু এই যোনটো FPS লাইচেঞ্চ ভেলিডিটি হয়, ঠিক আছে, FPS মানে কি হয়, ফেয়াৰ প্ৰাইচ শ্বপ, যোনটো আমাৰ ৰেচনৰ দোকান বুলি কওঁ আমি, কণ্ট্ৰলৰ দোকান। চ' তাৰ যোনটো ভেলিডিটি হয় সেইটো এতিয়া ইনক্ৰিজ কৰিছে, ঠিক আছে, আপ টু 30 June 2026 বাই জেনেৰেল অৰ্ডাৰ। আকৌ পিছত ইনক্ৰিজ কৰিব হয়তো, বা কিবা নতুন যদি কিবা নিয়ম আহে আমি চাম। নেক্সট, এনশ্বৰিং বেটাৰ চাইল্ড কেয়াৰ। চ' এতিয়া আপোনালোকৰ যোনটো চাইল্ড কেয়াৰ লিভ ৰুল আছিলে, CCL ৰুলছ বুলি কওঁ আমি, তাত এমেণ্ডমেণ্ট আনিছে, ঠিক আছে, এমেণ্ডমেণ্ট আনিছিলে আৰু তাক এপ্ৰুভো কৰা হ'ল। চ' এতিয়া কি হ'ব, আপোনালোকৰ কোনোবা যদি ছিংগল মেল চাইল্ড, ঠিক আছে, ছিংগল মেল চাইল্ড যদি আছে কাৰোবাৰ, এজন ষ্টেট গভৰ্ণমেণ্ট এমপ্লয়ী, আৰু তেখেত যদি আপোনালোকৰ ধৰক এলাউ ছিংগল মেল চাইল্ড, ঠিক আছে, চ' ছিংগল চাইল্ড বুলি ক'ব পাৰে, মেল চাইল্ড নহয়, যদি কোনোবা এজন এনেকৈ ভাবি লওক, মই ইজি লেংগুৱেজত কৈ আছোঁ, যদি কোনোবা এজন ষ্টেট গভৰ্ণমেণ্ট এমপ্লয়ী, যদি তেখেত যদি ছিংগল হয়, ঠিক আছে, ছিংগল মানে কি, তেখেতৰ যদি আইদাৰ তেখেত উইডৰ হয়, তেখেতৰ ৱাইফ ঢুকাল, বা যদি তেখেত এজন ডিভৰ্চি হয়, তেতিয়া সেই তেনেকুৱা মানে চাইল্ডৰ কাষ্টডি ল'ব পাৰে আপ টু এ লিমিট অফ 2 চিলড্ৰেন, ঠিক আছে। ডেট মিনছ চাওক, এজন ষ্টেট গভৰ্ণমেণ্টৰ এমপ্লয়ী হয়, আৰু তেখেতৰ মানে ধৰক দুটা বাচ্চা লোকে, মানে সিহঁতে CCL ল'ব পাৰিব এতিয়া, কিন্তু নিয়মটো কি হয়, দুটা বাচ্চালৈকেতো ল'ব পাৰিব CCL, কিন্তু তেখেতে এজন উইডৱাৰ হ'ব লাগিব, তেখেতৰ ৱাইফ ঢুকাইছে নহ'লে ডিভৰ্চি হ'ব লাগিব, সেই তেনেকুৱা
মেল এমপ্লয়িজন অ'কে আৰু যদি চাই এই CCL যোনটো চাইল্ড কেয়াৰ লিভ হয় তাৰ আণ্ডাৰত মেক্সিমাম তেখেতে 2 বছৰলৈকে লিভ ল'ব পাৰে মানে 730 ডেইজলৈকে ঠিক আছে ঠিক আছে এতিয়া লাগিলে তেখেত ফিমেল গভৰ্ণমেণ্ট এমপ্লয়ি হওক বা ছিংগল মেল গভৰ্ণমেণ্ট এমপ্লয়ি হওক ছিংগল মেল বুলি সেইকাৰণে কৈছে কাৰণ তেখেত যদি তেখেতৰ ৱাইফ ঢুকায় বা তেখেত ডিভৰ্চি হয় তেতিয়া তেখেত ছিংগল মেলেই হ'ব ঠিক আছে তাৰপিছত ৰিলিফ টু চেলাৰিড মিডিল ক্লাছ চ' প্ৰফেশ্যনেল টেক্সৰ যোনটো এতিয়া যোনটো আপোনাৰ স্লেব হয় এইটো চেঞ্জ কৰিছে চ' যিসকল লোকে মানে 15,000 টকাৰলৈকে দৰমহা পায় সিহঁতে কোনো প্ৰফেশ্যনেল টেক্স দিব নালাগে এইটো কিহৰ কাৰণে ফ্ৰম ফাইনেন্সিয়েল ইয়াৰ 2025-26 মানে ফ্ৰম 1st এপ্ৰিল 2025 to 31st March 2026 এতিয়া যিসকলে 15,000 টকাৰলৈকে দৰমহা পায় সিহঁতে কোনো প্ৰফেশ্যনেল টেক্স দিব নালাগে যিসকলে 15,001 টকাৰ পৰা 25,000 টকাৰলৈকে দৰমহা পায় সিহঁতৰ মানে যদি এইটো ভিতৰত সিহঁতৰ পৰে চেলাৰী আপোনাৰ মানে তেতিয়া সিহঁতে 180 ৰুপিজকে দিব লাগিব ঠিক আছে আৰু যদি চাই যিসকলৰ দৰমহা 25,001 টকাৰ পৰা এবভ মানে যিমান হয় 1 লাখ 2 লাখ হ'ব পাৰে সিহঁতে 208 টকাকে দিব লাগিব পাৰ মান্থ নেক্সট এক্সটেণ্ডিং টেক্স ৰিলিফ টু টি ইণ্ডাষ্ট্ৰী চ' যোনটো আপোনালোকৰ এক্সটেনশ্যন অফ টেক্স এক্সামশ্যন হয় সেইটো টি ইণ্ডাষ্ট্ৰী ৱৰ্কাৰ্ছসকলক দিয়া হ'ব ঠিক আছে ফৰ এ পিৰিয়ড অফ 2 years from 1st January 2025 to 2027 লৈকে যাব I mean 27 ডিচেম্বৰলৈকে 31st ডিচেম্বৰ এক্সটেণ্ডিং ফৰেষ্ট এৰিয়া এতিয়া আপোনালোকৰ যোনটো নায়ক গাঁও PT1 যোনটো আপোনালোকৰ প্ৰটেক্টেড ৰেইন ফৰেষ্ট আছিলে আণ্ডাৰ দ্য BTC কোকৰাঝাৰ এণ্ড হাতুগাঁও BTC কোকৰাঝাৰ ঠিক আছে চ' সেইটোক আপোনাৰ ৰেইন ফৰেষ্টলৈ কনভাৰ্ট কৰা হ'ব এনহেন্সিং এডমিনিষ্ট্ৰেটিভ এফিচিয়েঞ্চি আমি চাইছোঁ অলৰেডি যোনবিলাক ক'ৰ ডিষ্ট্ৰিক্টছ এণ্ড LICs হয় ডিলিমিটেশ্যন অফিচত যোনবিলাক হৈছে তাৰ লগতে এতিয়া যোনবিলাক হেল্থ ব্লক হয় তাক ৰিঅৰ্গেনাইজ কৰাৰ কথা কৈছে ঠিক আছে ফৰ বেটাৰ এডমিনিষ্ট্ৰেটিভ এফিচিয়েঞ্চি নেক্সট এনচিউৰিং ইফেক্টিভ কোঅৰ্ডিনেশ্যন অফ ক্লাইমেট চেঞ্জ এফৰ্টছ চ' আপোনালোকে জানে এতিয়া যোনটো আপোনালোকৰ অসমৰ যোনটো ছায়েন্স টেকনলজি এণ্ড ক্লাইমেট চেঞ্জ ডিপাৰ্টমেণ্ট আছিলে তাৰ নামটো এতিয়া চেঞ্জ কৰা হৈছে টু ছায়েন্স এণ্ড টেকনলজি ডিপাৰ্টমেণ্ট আৰু যোনটো আপোনালোকৰ এনভাইৰনমেণ্ট ফৰেষ্ট ডিপাৰ্টমেণ্ট আছিলে তাৰ নামটো চেঞ্জ কৰা হৈছে এনভাইৰনমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ ডিপাৰ্টমেণ্ট তাৰপিছত এনচিউৰিং ইজ অফ ডুইং বিজনেছ চ' যোনটো আছাম পঞ্চায়ত ফাইনেন্সিয়েল ৰুল আছে 2020 তাত এমেণ্ডমেণ্ট কৰা হৈছে ঠিক আছে চ' যোনবিলাক আপোনালোকৰ ইছ্যুজ আছে ৰিলেটেড টু ছেটেলমেণ্ট অফ ঘাটছ পোনছ ফিচাৰিজ ঘাটছ ঘাট ফিচাৰিজ এণ্ড পোনছ এটচেট্ৰা সেইবিলাকৰ ওপৰত ধ্যান দিয়া হ'ব আণ্ডাৰ দিছ পাৰ্টিকুলাৰ ৰুলছ এমেণ্ডমেণ্ট ৰুলছ ইয়াৰ আণ্ডাৰত কি কৰা হ'ব চাওক no settlement of assets shall be awarded to a lease who is involved in any kind of heinous crime so এইটো মনত ৰাখিব যে কাৰোবাৰ যদি কিবা হেইনিয়াছ ক্ৰাইমৰ লগত জড়িত আছে তেওঁলোকসকলৰ সেটেলমেণ্ট কিন্তু কৰা নহ'ব tax will be levied annually or biannually from the regular vendors traders and hawkers no tax will be collected for petty household products যদি কোনো শাক পাচলি বেচে সৰু সুৰা এগ্ৰিকালচাৰ ডেইৰী প্ৰডাক্টছ বেচে ঠিক আছে এইবিলাকৰ কাৰণে কোনো টেক্স লোৱা নহ'ব তাৰপিছত কিছুমান ডিজিটেল প্লেটফৰ্ম ক্ৰিয়েট কৰাৰ কথা কৈছে পঞ্চায়ত এৰিয়াত যাতে সিহঁতে অন ডিমাণ্ড ট্ৰেড লাইচেন্স একুৱাই কৰিব পাৰে লগে লগে ঠিক আছে অন স্পট নেক্সট ফেব্ৰুৱাৰী নিউজ হয় এইখিনি প্ৰথমতে আমাৰ 3টা দিনৰ আছিলে 5, 6 আৰু 23 ফেব্ৰুৱাৰী প্ৰথম নিউজ আছে 5 ফেব্ৰুৱাৰীত কি কৈছে প্ৰিভেণ্টিং লিকেজ অফ ভেট চ' এপ্ৰুভেল দিয়া হ'ল টু ড্ৰাফ্ট আছাম ভেট এমেণ্ডমেণ্ট ৰুল 2025 ঠিক আছে চ' যোনবিলাক অসমলৈ মানে আইটেমছ ডেলিভাৰ হয় ঠিক আছে তাৰ যদি বাই লেণ্ড হওক এয়াৰ ৰোড যেনেকৈ আহক ঠিক আছে চ' সেইবিলাক যদি বাহিৰৰ পৰা অসমলৈ আহে যদি উইদাউট ভেলিড ডকুমেণ্টছ থাকে ঠিক আছে সিহঁতক কি কৰিব তাত আই মিন ভেলিড ডকুমেণ্ট যদি নাথাকে তেতিয়াতো এণ্টাৰ কৰিবই নোৱাৰিব আৰু যদি আপোনালোকৰ সেই পাৰ্টিকুলাৰ যদি আই মিন যোনখিনি বস্তু আহিব তাৰ যদি গুডছখিনি টেক্সেবল গুডছ যোনবিলাক হয় তাৰ যদি ৱেইট যদি 250 লিটাৰ্ছতকৈ বেছি হয় তেতিয়া সিহঁতে কি কৰিব দে উইল বি ছাবজেক্টেড টু ভেট অ'কে ভেলুৱেটেড টেক্স এপ্ৰুভেল টু ৰুলছ যদি চাই যেনে কেইটামান ৰুলছত এপ্ৰুভেল দি আছে কেবিনেটৰ একেলগত 3টা ৰুল ড্ৰাফ্ট আছাম আৰ্বান ৱাটাৰ বডিজ প্ৰিজাৰ্ভেশ্যন কনজাৰ্ভেশ্যন ৰুল 2025 আছাম মিউনিচিপাল এমপ্লয়িজ প্ৰভিঞ্চিয়েলাইজেশ্যন বিল 2025 আৰু আছাম ছেকেণ্ডেৰী প্ৰভিঞ্চিয়েলাইজ স্কুল ছাৰ্ভিচ 5th এমেণ্ডমেণ্ট ৰুল 2024 চ' 3টা ৰুলত একেলগতে মানে এপ্ৰুভেল দিছে ঠিক আছে এটা এমেণ্ডমেণ্ট কৰিছিলে কেবিনেটে 5 তাৰিখে মানে 5 ফেব্ৰুৱাৰীত আপোনালোকৰ এপ্ৰুভেল দি দিলে নেক্সট আপোনালোকৰ এপ্ৰুভেল ফৰ ইউটিলাইজেশ্যন অফ আছামিজ লেংগুৱেজ টিচাৰ ALT ছাৰ্ভিচ ইন বোথ আছামিজ এণ্ড আদাৰ মিডিয়াম স্কুলছ টু এনচিয়ৰ দ্য বেনিফিট অফ ষ্টুডেণ্টছ এক্ৰছ দ্য ষ্টেট ষ্ট্ৰেণ্ডিং হায়াৰ এডুকেশ্যন BTR কাৰণে কি কৰিছে আপোনালোকৰ বড়োলেণ্ড ইউনিভাৰ্চিটি আপোনালোকে জানি বনালে তাৰপিছত এনচিয়ৰিং ইনক্লুচিভ এডুকেশ্যন তাৰ কাৰণে আপোনালোকৰ এটা ৱেব পৰ্টেল লঞ্চ কৰাৰ কথা কৈছে টু এনচিয়ৰ 25% ৰিজাৰ্ভেশ্যন যোনবিলাক চিট হ'ব সেইবিলাক আপোনালোকৰ আনএডেড যোনবিলাক প্ৰাইভেট স্কুলছ হয় ঠিক আছে ত' যিমান আনএডেড প্ৰাইভেট স্কুল আছে তাত মানে এইটো এনেকুৱা এটা নিয়ম বনাইছিলে
যোনবিলাক আনএইডেড মানে গভৰ্ণমেণ্টে যোনবিলাক হেল্প নকৰে তেনেকুৱা মানে আনএইডেড প্ৰাইভেট স্কুল যোনবিলাক থাকে তাৰে 25% চিট ৰিজাৰ্ভেশ্যন EWS কাৰণে দিয়া হ'ব লাগিব ঠিক আছে ইকনমিকলি উইকাৰ ছেকশ্যনৰ কাৰণে সেইবিলাক ল'ৰা ছোৱালীৰ কাৰণে দিয়া হ'ব EWS কেটেগৰী ঠিক আছে তো কিহৰ কাৰণে কৰা হ'ব বিকজ RT যোনটো ৰাইট টু এডুকেশ্যন এক্ট আছে তাৰ লগত কমপ্লাই কৰিব লাগিব কমপ্লায়েন্সৰ কাৰণে কৰা হৈছে তাৰপিছত ফেয়াৰ প্ৰাইচ শ্বপৰ লাইচেন্স ৰিনিউৱেল আপোনালোকক কৈছিলে ফেয়াৰ প্ৰাইচ শ্বপৰ যোনটো হয় এতিয়া বৰ্তমান আপুনি যদি চাই আসাম পাব্লিক ডিষ্ট্ৰিবিউশ্যন অফ আৰ্টিকলছ এমেণ্ডমেণ্ট অৰ্ডাৰ 2025 আনিছিলে আৰু এতিয়া যদি চাই আপোনালোকে এতিয়া বৰ্তমান এনুৱেলি এইটো একচুৱেলি লাইচেন্সটো ৰিনিউ কৰে এতিয়া এক্সটেণ্ড কৰিছে এতিয়া 1 এপ্ৰিল 2025 পৰা 31 মাৰ্চ 2026 লৈকে আৰু এনেকৈ প্ৰতি বছৰে 5 বছৰৰ কাৰণে এতিয়া APS ৰিনিউৱেল কৰি থাকিব লাগিব অ'কে Encouraging industries, so government cabinet approved কৰিছে investment of 42.72 crores for development of cluster development works in small industries. Next 16th February news হয় mega industrial park মৰিগাঁৱত establish কৰা হ'ব 569 বিঘা এতিয়া মৰিগাঁও revenue circle under মানে approve কৰা হৈছে কেবিনেটৰ দ্বাৰা আৰু এই গোটেইখিনি কামৰ নোডেল যোনটো ডিপাৰ্টমেণ্ট হয় এইটো ইণ্ডাষ্ট্ৰিজ কমাৰ্চ এণ্ড পাব্লিক এণ্টাৰপ্ৰাইজ ডিপাৰ্টমেণ্ট হ'ব তাৰপিছত যোনটো আসাম ইণ্টিগ্ৰেটেড ক্লিন এনাৰ্জি পলিচি হয় 2025 এইটো এপ্ৰুভেল দিছে গভৰ্ণমেণ্টে কেবিনেটে তাৰপিছত ক্লিন এনাৰ্জিৰ কাৰণে কি হ'ব আপোনালোকৰ 250 মেগাৱাটৰ ছ'লাৰ প্লেণ্ট আৰু ছ'লাৰ পাৰ্ক কমন ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ কৰা হ'ব আণ্ডাৰ এটা মুখ্যমন্ত্ৰী সৌৰ শক্তি প্ৰকল্প অসমৰ 8th নেশ্যনেল পাৰ্ক যাৰ নাম হয় চিকনা জোৱালাও নেশ্যনেল পাৰ্ক যোনটো হয় চিৰাং আৰু কোকৰাঝাৰ ডিষ্ট্ৰিক্টত এপ্ৰুভ কৰিছে চ' অসমত এতিয়া 8খন নেশ্যনেল পাৰ্ক আছে তাৰ টোটেল এৰিয়া কিমান হয় চিকনা জোৱালাও সেইটো হ'ল 316.29 স্কুৱেৰ কিলোমিটাৰ ঠিক আছে চ' চিকনা জোৱালাও নেশ্যনেল পাৰ্ক মন থাকিব ক'ত আছে চিৰাং এণ্ড কোকৰাঝাৰ ডিষ্ট্ৰিক্ট কেতিয়াবা এখন দি দিব পাৰে মন থাকিব দুখন ডিষ্ট্ৰিক্টত মানে দুখন ডিষ্ট্ৰিক্টৰে অলপ অলপ মানে টাচ কৰে স্বামী বিবেকানন্দ যোনটো ইউনিভাৰ্চিটি হয় এইটো আপোনালোকৰ প্ৰাইভেট ইউনিভাৰ্চিটি হয় নতুনকৈ এষ্টাব্লিছ হৈছে ইন চিৰাং ডিষ্ট্ৰিক্ট BTR প্ৰাইভেট ইনক্ৰিমেণ্ট টু আয়ুৰ্বেদিক ডক্টৰ্ছ যোনবিলাক আপোনালোকৰ পোষ্ট গ্ৰেজুৱেট ইনকামবেন্টছ আছে ঠিক আছে চ' একচুৱেলি চাওক এতিয়া মই কথাটো কৈছোঁ আয়ুৰ্বেদিক কোৰ্চ যোনটো হয় 3 বছৰীয়া চ' সেই 3 বছৰীয়া কোৰ্চটোত যোনটো আপোনালোকৰ সিহঁতে বেলেগ বেলেগ মানে আয়ুৰ্বেদিক ডক্টৰখিনিয়ে বেলেগ বেলেগ ধৰক ইনক্ৰিমেণ্টছ কিছুমান পায় ঠিক আছে ইনচেণ্টিভ কিছুমান পায় তাৰপিছত সেই বস্তুখিনি এতিয়া চাওক ইয়াত ক্লিয়াৰলি কৈছে যে গ্ৰেণ্ট 3 PG increments to Ayurvedic doctors who have completed 3 years PG course. So, যিসকল আয়ুৰ্বেদিক ডক্টৰ ধৰক পোষ্ট গ্ৰেজুৱেশ্যনো কমপ্লিট কৰিছে 3 ইয়াৰ্ছৰ তেখেত আৰু যোনবিলাক পোষ্ট গ্ৰেজুৱেট কোৰ্চেছ ৰিকগনাইজড হয় বাই নেশ্যনেল কমিশ্যন ফৰ ইণ্ডিয়ান চায়েন্স অফ মেডিচিন ইণ্ডিয়ান চিষ্টেম অফ মেডিচিন এই তেনেকুৱা কোৰ্চেছবিলাকত যদি 3 বছৰৰ পোষ্ট গ্ৰেজুৱেট কোৰ্চ কমপ্লিট কৰিছে আয়ুৰ্বেদিক ডক্টৰসকলে তেখেতসকলক 3টা পোষ্ট গ্ৰেজুৱেট ইনক্ৰিমেণ্ট দিয়াৰ কথা কৈছে তাৰপিছত এমেণ্ডমেণ্ট কৰা হৈছে টু 7 অট'নমাছ কাউন্সিলছ ঠিক আছে এতিয়া 7টা অট'নমাছ কাউন্সিল কোনকেইটা কথা কৈছে মিচিং ৰাভা আছং থেংগাল সোণোৱাল কছাৰী দেউৰী বড়ো কছাৰী এণ্ড তিৱা এতিয়া কি হ'ব ইয়াৰ দ্বাৰা আপোনালোকৰ বাকী একো মনত ৰাখিলে এইটো মনত ৰাখিব যে নাম্বাৰ অফ চিট যোনটো হয় তিৱা অট'নমাছ কাউন্সিলৰ সেইটো ইনক্ৰিজ কৰা হৈছে ঠিক আছে যোনটো আগতে ইলেক্টেড মেম্বাৰ্ছ আছিলে তিৱা অট'নমাছ কাউন্সিলৰ এইটো কিমান আছিলে আপোনালোকৰ এৰাউণ্ড 8 আছিলে আৰু এইটো এতিয়া ইলেক্টেড মেম্বাৰ্ছ কিমান হ'ব এতিয়া 36 লৈ ইনক্ৰিমেণ্ট কৰা হৈছে তাৰপিছত 23 ফেব্ৰুৱাৰী এইটো নিউজ হয় এইকেইটা যেনেকৈ MOU যোনবিলাক আপোনালোকৰ ফেব্ৰুৱাৰীত চাইন হৈছিলে সেইখিনি এপ্ৰুভেল দিয়া হৈছে আৰু বৰ্তমান আমাৰ যদি অসমত চাই ফেব্ৰুৱাৰী মাহত হোৱা এডভান্টেজ আছাম 2.0 আণ্ডাৰত MOU কিমান টকাৰ চাইন হৈছে এৰাউণ্ড 1.22 লাখ ক্ৰ'ৰ্ছৰ MOU চাইন হৈছে অসমত তাৰপিছত টেক্সটাইল এণ্ড এপ্ৰেল পলিচি 2025ত এপ্ৰুভেল দিয়া হৈছে তাৰপিছত যদি চাই আৰু বাকী অগুমেণ্টিং আৰ্বান ইনফ্ৰাষ্ট্ৰাকচাৰ যোনবিলাক টায়াৰ 2 এণ্ড টায়াৰ 3 চিটিজ যোনবিলাক আৰ্বান ইনফ্ৰাষ্ট্ৰাকচাৰ যেনেকৈ আই মিন লাইক ৰোপৱে হওক ক'ৰবাত ফ্লাইঅভাৰ্ছে হওক তাৰ কাৰণে যদি চাই অভাৰঅল 55.45 ক্ৰ'ৰ্ছৰ আকৌ এটা পেকেজ দিয়া হৈছিলে ফ্লাইঅভাৰ নতুনকৈ বনোৱা হৈছিলে আমোলাপট্টি জাংচনত ডিব্ৰুগড় ঠিক আছে ইন দ্য অল্ড নেশ্যনেল হাইৱে নম্বৰ 37 তাৰপিছত ক্ৰিয়েটিং এ কণ্ডাক্টিভ এনভাইৰনমেণ্ট ফৰ বায়'টেকনলজি চ' অসমৰ বায়'-E3 ফুৱেল যোনটো পলিচি হয় বায়'-E3 পলিচি এইটো মনত ৰাখিব ইম্পৰ্টেণ্ট হয় তাৰপিছত ডাইনামিক এচিয়ৰ্ড কেয়াৰ প্ৰগ্ৰেশ্যন এটা স্কিম হয় DACP স্কিম তাৰ দ্বাৰা কি হ'ব যোনবিলাক আপোনালোকৰ ডক্টৰ্ছ আছে যোনে ফেকাল্টি মেম্বাৰ্ছ হিচাপে মেডিকেল কলেজত পঢ়াই আছে ঠিক আছে তেখেতসকলৰ কাৰণে স্কিমটো হয় নেক্সট জানুৱাৰী মাহত 3টা কেবিনেট ডিচিশ্যন হৈছিলে 1, 10 আৰু 31 জানুৱাৰী তাহক চাওঁ আমি প্ৰথমতে 1 জানুৱাৰীখিনি চাওঁ হৈছে ষ্ট্ৰিমিং মিউচুৱেল ট্ৰান্সফাৰ চ' যোনবিলাক আপোনাৰ গ্ৰেড 3 এণ্ড গ্ৰেড 4 এমপ্লয়িজ হয় তেখেতসকলৰ মিউচুৱেল ট্ৰান্সফাৰ এপ্লাই কৰিবলৈ কাৰণে এটা পৰ্টেল বনোৱা হৈছিলে তাৰ নাম আছিলে স্বাগত সতীৰ্থ নেক্সট বুষ্ট টু কানেক্টিভিটি এণ্ড ৰেল ডেভেলপমেণ্ট চ' টু বুষ্ট কানেক্টিভিটি এণ্ড ৰেল ডেভেলপ ইন ৰেল এৰিয়াজ around 104 projects have been approved by the cabinet আৰু total যদি cost চাই 210.8 crores
কানেক্টিভিটি প্ৰজেক্টছ বনোৱা হৈছিলে আৰু এক্সপেক্ট কৰা হৈছিলে কাৰণ 12খন ডিষ্ট্ৰিক্টৰ মানুহে তাৰ পৰা লাভ কৰিব এনচুৰিং হৰ ঘৰ জলৰ কাৰণে আপোনালোকে যদি জানে হৰ ঘৰ জলৰ কাৰণে আপোনালোকৰ যেনেকৈ বেলেগ বেলেগ চিটিজত যেনেকৈ শিৱসাগৰ গুৱাহাটী টিয়াৰ 2 আৰু টিয়াৰ 3 চিটিজবিলাকত এতিয়া ডিব্ৰুগড়তো টিয়াৰ 1 হ'ব গৈ আছে কেপিটেল চিটি হ'ব অসমৰ ছেকেণ্ড তাৰপিছত শিৱসাগৰ ডিব্ৰুগড় তেজপুৰ নৰ্থ লখিমপুৰ এইবিলাকক আপোনালোকৰ আৰ্বান ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট ফাণ্ডৰ আণ্ডাৰত কি কৰিছে আপোনাৰ 207.92 crores দিছে টু কেৰি আউট ৱাটাৰ ছাপ্লাই প্ৰজেক্টছ অ'কে তাৰপিছত আপোনাৰ আছাম ৰেজিষ্ট্ৰেশ্যন অফ বাৰ্থ এণ্ড ডেট এমেণ্ডমেণ্ট ৰুলছ আছিলে 2024 কেবিনেটে এপ্ৰুভ কৰিলে নেক্সট 10 তাৰিখে 10 জানুৱাৰী 2025 এইকেইটা হৈছিলে আপোনাৰ ডিচিশ্যন এটা হ'ল ইম্প্ৰুভিং আৰ্বান প্লেনিং ইম্প্ৰুভ কৰিবলৈ কাৰণে যোনবিলাক আপোনাৰ ডাইৰেক্টৰেট অফ টাউন এণ্ড কাণ্ট্ৰি প্লেনিং হয় তাক ৰিষ্ট্ৰাকচাৰ কৰাৰ কথা কৈছে তাৰপিছত হেৰেল্ডিঙে ডেইৰী আপুনি যদি চাই ডেইৰী ৰিভলিউশ্যনৰ কাৰণে বহুতখিনি গভৰ্ণমেণ্টে কৰি আছে যেনেকৈ যোৰহাট আৰু ধেমাজিত ডিব্ৰুগড়ত দুটা মিল্ক প্ৰচেছিং প্লেণ্ট মানে যোনটো আছিলে সিহঁতক এতিয়া তাৰ কেপাচিটিটো বঢ়াই পেলাই 100,000 লিটাৰ পাৰ ডে ঠিক আছে তাৰলৈ ইমানখিনি বঢ়াই দিব ডেট মিনছ ডিব্ৰুগড় যোৰহাটত থকা মিল্ক প্ৰচেছিং প্লেণ্টবিলাকৰ মানে কেপাচিটি বুষ্ট কৰাৰ কথা কৈছে তাৰ উপৰিও ধেমাজি আৰু কাছাৰত নতুন দুটা মিল্ক প্ৰচেছিং প্লেণ্ট বনোৱাৰ কথা কৈছে নেক্সট বিগ বুষ্ট টু ইনকাম অফ ডেইৰী ফাৰ্মাৰ্ছ চ' ডেইৰী ফাৰ্মাৰসকলৰ ইনকাম বঢ়াবলৈ কাৰণে এতিয়া যোনবিলাক ডেইৰী ফাৰ্মাৰ্ছে নিজৰ ধৰক গাখীৰখিনি চেল কৰে ঠিক আছে মিল্ক প্ৰডাক্টছখিনি চেল কৰে থ্ৰু দ্য ডেইৰী কোঅপাৰেটিভ ছ'চাইটিজ সিহঁতে পাৰ লিটাৰ এতিয়া গভৰ্ণমেণ্টৰ পৰা 5 টকাকৈ ছাবচিডি পাব ঠিক আছে নেক্সট ছাপৰ্টিং নেচাৰ বেছড ইণ্ডাষ্ট্ৰিজ আপোনালোকে জানে অইল পাম্প প্ৰমোট কৰিবলৈ কাৰণে গভৰ্ণমেণ্টে এজ এ কেছ ক্ৰপ অসমত বহুতখিনি কাম কৰি আছে আণ্ডাৰ নেশ্যনেল মিছন ফৰ ইডিবল অইল NMEO OP আমি অলৰেডি চাইছিলোঁ সেইটো তাৰ উপৰিও যোনবিলাক আপোনালোকৰ ইণ্ডাষ্ট্ৰিয়েল ইষ্টেটছ আছে য'ত আপোনালোকৰ উড বেছ ইণ্ডাষ্ট্ৰিজ আছে সিহঁতকো প্ৰমোট কৰাৰ কথা কৈছে আৰু তেনেকুৱা দুটা অসমত চুজ কৰিছে ঠিক আছে উড বেছ ইণ্ডাষ্ট্ৰিজ কাৰণে দুখন টি ষ্টেট চুজ কৰিছে ঠিক আছে ফৰ টি টুৰিজিম আৰু তাৰ নামকেইটা মনত ৰাখিব পাৰে লেপেটকাটা টি ষ্টেট ক'ত আছে ডিব্ৰুগড়ত আৰু দুৰং টি ষ্টেট ক'ত আছে শোণিতপুৰত এই দুখন আপোনাৰ টি টুৰিজিমৰ কাৰণে মানে গভৰ্ণমেণ্টে চুজ কৰিছে নেক্সট এনশ্বৰিং লেণ্ড টু ইণ্ডিজিনিয়াছ কমিউনিটিজ চ' যোনবিলাক খিলঞ্জীয়া কমিউনিটি হয় পাব্লিক ইনষ্টিটিউশ্যন হয় সিহঁতৰ যাতে লেণ্ড ৰাইটছখিনি মেইনটেইন হৈ থাকক ঠিক আছে চ' তাৰ কাৰণে আপোনালোকৰ কেইটামান ডিচিশ্যন লৈছে গভৰ্ণমেণ্টে যেনেকৈ কেবিনেটে যেনেকৈ নন কনভাৰ্জন অফ দেওচালি যোনটো প্ৰটেক্টেড ৰেইন ফৰেষ্ট হয় সেইটোক ৰেইন ফৰেষ্টলৈ কনভাৰ্ট নকৰে বুলি কৈছে মানে আগতে এইটো ডিচিশ্যন লৈছিলে কেবিনেটে যে দেওচালিত থকা প্ৰটেক্টেড ৰেইন ফৰেষ্টক আপোনাৰ মানে ৰিজাৰ্ভ ফৰেষ্টলৈ কনভাৰ্ট কৰিলে কিছুমান ইণ্ডিজিনিয়াছ কমিউনিটিজ এণ্ড পাব্লিক ইনষ্টিটিউশ্যন য'ত থাকে তাৰ লগত জড়িত যোনবিলাক মন্দিৰ নামঘৰ থাকে তাৰ লেণ্ড ৰাইটছখিনি মানে এফেক্ট হ'ব পাৰে সেইকাৰণে এইটো ডিচিশ্যন ল'লে যে যোনটো আপোনাৰ দেওচালি প্ৰটেক্টেড ৰেইন ফৰেষ্ট আছে তাত প্ৰটেক্টেড ৰেইন ফৰেষ্টে ৰাখিব তাক ৰিজাৰ্ভ ফৰেষ্টলৈ কনভাৰ্ট নকৰে নেক্সট কৈছে একচেপ্টিং মেনুৱেল এপ্লিকেশ্যনছ আণ্ডাৰ মিছন বসুন্ধৰা 31st January ফৰ পাব্লিক ইনষ্টিটিউশ্যনছ ৰিলিফ টু স্মল ট্ৰেড ফাৰ্মাৰ্ছো যদি চাই যোনবিলাক আপোনালোকৰ সৰু লাইক শাক পাচলি আলা থাকে বা পাণ তামোল বিক্ৰী কৰা যোনবিলাক ভেণ্ডাৰ্ছ থাকে ঠিক আছে দে উইল সিহঁতে কোনো ফিজ দিব নালাগে মহলদাৰক তাৰপিছত প্ৰভিঞ্চিয়েলাইজেশ্যন অফ স্কুলত যদি চাই এটা চাব কমিটি ছেট আপ কৰা হৈছে কেবিনেটৰ দ্বাৰা টু ষ্টাডি অল দ'জ জেনুইন ইনষ্টিটিউশ্যনছ যোনবিলাক 2006 বা 2006 আগত যোনবিলাক এষ্টাব্লিছ কৰিছিলে সিহঁতৰ প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কাৰণে মানে ৰেগুলাৰেশ্যন মানে প্ৰভিঞ্চিয়েলাইজেশ্যনৰ কাৰণে এটা চাব কমিটি এষ্টাব্লিছ কৰিছে কেবিনেটে 31st জানুৱাৰীত যদি চাই এইখিনি আছিলে আপোনালোকৰ যেনেকৈ পলিচিজ ফৰ বিকশিত আছাম তিনিটা পলিচি আছে আছাম ষ্টাৰ্টআপ এণ্ড ইনোভেশ্যন পলিচি আছাম এৰোস্পেচ এণ্ড ডিফেন্স মেনুফেকচাৰিং পলিচি 2025 আৰু আছাম একশ্যন প্লেন অন বায়' E3 পলিচি এই তিনিটা আপোনাৰ এপ্ৰুভ কৰা হৈছে বসুন্ধৰা যোনটো টাইমলাইন হয় ঠিক আছে সিহঁত সেই টাইমলাইনটো বঢ়াইছে আপ টু 31st আমি ইয়াত অলৰেডি চাইছিলোঁ টিল 31st জানুৱাৰীলৈকে বঢ়াইছে ঠিক আছে এইটো 31st হ'ব তাৰপিছত এক্সেমশ্যন ফ্ৰম 3 জেনেৰেশ্যন ডমিচাইল এতিয়া যোনবিলাক আপোনালোকৰ মানে খিলঞ্জীয়া লোকসকল আছে ফ্ৰম কোচ ৰাজবংশী মৰাণ মটক চুতীয়া এণ্ড আহোম কমিউনিটিজ তেখেতসকলক আপোনাৰ 3 জেনেৰেশ্যনৰ যোনটো ডমিচাইল পলিচি হয় সেইটোৰ পৰা এক্সাম কৰা হৈছে আণ্ডাৰ বসুন্ধৰা 3.0 নেক্সট আমি যদি চাওঁ সেইটো হ'ল এক্সটেনশ্যন অফ আপোন ঘৰ বেনিফিটছ যোনটো আপোনালোকৰ আপোন ঘৰ বেনিফিট হয় এইটো 30 লাখ টকালৈকে এটা এক্সটেণ্ড কৰা হৈছে আৰু এইটো এক্সটেণ্ড কৰা হৈছে টু 37,277 বেনিফিচিয়াৰিজ আৰু ইণ্টাৰেষ্ট ছাবভেনশ্যন যোনটো গভৰ্ণমেণ্টে দিব আপোন ঘৰত এইটো 1% হয় যেনেকৈ আপোনাৰ আপোন বাহনত 2% হয়
তেনেকুৱা আপোন ঘৰত কিমান 1% হয় ইণ্টাৰেষ্ট সাবভেনচন মানে যদি ইণ্টাৰেষ্ট কথাটো কৈছো যদি আপুনি গাড়ী এখন কিনিব গৈছে ইণ্টাৰেষ্ট কিমান হয় ধৰক 12% যদি লাগি আছে তাৰে 2% ধৰক গাড়ীৰ ক্ষেত্ৰত আপোন বাহনৰ ক্ষেত্ৰত ধৰক 2% ইণ্টাৰেষ্ট সাবভেনচন দিব ঠিক আছে দ্যাট মিন্স আপোনাৰ টোটাল কিমান লাগিলে 10%ত আপুনি গাড়ীখন কিনিব পাৰিব যথেষ্টখিনি টকা বাছে তেনেকৈ আপোন ঘৰৰ ক্ষেত্ৰত কি হয় যদি আপোনাৰ ধৰক হোম লোন এটা যদি 14% হয় কথাটো কৈছো তেতিয়া গভৰ্ণমেণ্টে 1% দিব হয়নে 1% যেতিয়া ইণ্টাৰেষ্ট সাবভেনচন হ'ব তেতিয়া কি হ'ব আপুনি কিমান দিব লাগিব ইয়াত 13% হ'লেও আপোনাৰ যদি 30 লাখ টকাত 1%টো বাছে বহুত টকা বচাৰ নিচিনা হয় সো তেনেকুৱা কথাটো নেক্সট স্ট্ৰেংথেনিং ৰেল ৰোডছ so approval to 219 railroads in tea garden areas of 19 districts startup মানে এনকাৰেজ কৰিবলৈ এটা নতুন এডমিনিষ্ট্ৰেটিভ ডিপাৰ্টমেণ্ট অসমত বনোৱা হৈছে এটোৰ নাম হ'ল ডিপাৰ্টমেণ্ট অফ ইনোভেশন ইনকামবেশন এণ্ড ষ্টাৰ্টআপ তাৰপিছত মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা যোনটো হয় তাক ইমপ্লিমেণ্ট কৰিবলৈ ইনিচিয়েলি আপোনাৰ 10,000 ৰুপিজৰ চিট ফাণ্ড দিয়া হ'ব আপোনালোকে গম পাইছে এতিয়া আমাৰ ইয়াত অসমত অলৰেডি এইটো ষ্টাৰ্ট হৈ গৈছে এতিয়া ৰিচেণ্টলি যদি চাই আপোনালোকৰ যেনেকৈ আমাৰ ওচৰ পাজৰ গহপুৰ বা সেই তেনেকুৱা জেগাত আপুনি যদি চাই প্ৰথম মানে মুখ্যমন্ত্ৰী যোনটো মহিলা উদ্যমিতা অভিযান হয় তাৰ আণ্ডাৰত চিট কেপিটেলৰ যোনখিনি চিট ফাণ্ড যোনটো হয় চেক সেইবিলাক ডিষ্ট্ৰিবিউট কৰা হৈছিলে তাৰপিছত এতিয়া লাহে লাহে বাই অক্টোবৰলৈকে দিব আৰু অক্টোবৰ পৰা ডিচেম্বৰলৈকে বাকীখিনিক দিব ঠিক আছে এতিয়া বহুতৰ নাম আহিছে চাগে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা অভিযানৰ আণ্ডাৰত যাক আমি তাৰ এটা কম্পনেণ্ট আছে আমি তাক লাখপতি বাইদেউ বুলিও কওঁ ঠিক আছে নেক্সট আপোনাৰ আছিলে কেবিনেট ডিচিজন এইখিনি হ'ল ডিচেম্বৰ 2024 তাত 4 ডিচেম্বৰ 7 ডিচেম্বৰ 11 ডিচেম্বৰ আছে সো 4 ডিসেম্বৰত আছে কি আপোনাৰ আসাম কেটল প্ৰিজাৰ্ভেশ্যন এক্ট 2021 আপোনালোকে জানেইতো যোনটো পাব্লিক কনজাম্পশ্যন হয় অফ বিফ ইন হোটেলছ ৰেষ্টুৰেণ্ট কমিউনিটি গেদাৰিংছ এইটো বেন কৰা হৈছে তাৰপিছত ফেচিলিটেটিং চিমলিছ ট্ৰেভেল টু LGBI লোকপ্ৰিয় গোপীনাথ বৰদলৈ ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টৰ কথা কৈছে সো এৰাউণ্ড 13 মিলিয়ন পেচেঞ্জাৰ যদি চাই 130 লাখ পেচেঞ্জাৰ প্ৰতি বছৰে আপোনাৰ কি হয় এই LGBI টাৰ্মিনেলৰ থ্ৰুদি মানে অহা যোৱা কৰে সো এটা VIP জাংচনৰ পৰা ধাৰাপুৰলৈকে যোনটো ৰাস্তা হয় তাক ৰোড ইনফ্ৰাষ্ট্ৰাকচাৰ হয় তাক ইমপ্ৰুভ কৰাৰ কথা কৈছে যাতে এই চিমলেছ পেচেঞ্জাৰখিনি হেণ্ডেল কৰিব পাৰে তাৰ উপৰি যদি চাই এই যোনটো আপগ্ৰেড কৰা হ'ব LGBI এয়াৰপৰ্ট টাৰ্মিনেলটো সো তাত আপোনাৰ গভৰ্ণমেণ্টৰ কিমান খৰচ হ'ব এৰাউণ্ড 358 to 474 crores খৰচ হ'ব তাৰপিছত এপ্ৰুভড এমেণ্ডমেণ্ট টু আসাম ফিচাৰিজ এণ্ড এগ্ৰিকালচাৰ ছাৰ্ভিচ ৰুল 2024 সো এই পাৰ্টিকুলাৰ যোনটো ছাৰ্ভিচ ৰুল হয় 2024 তাত এমেণ্ডমেণ্ট কৰাৰ কথা কৈছে ৰিভাইটেলাইজিং সংস্কৃত এডুকেশ্যন ঠিক আছে সো আপোনালোকে বাকী একো নাজানিলেও এই বস্তু জানিলেও কুমাৰ ভাস্কৰ বৰ্মন যোনটো ভাস্কৰ বৰ্মা সংস্কৃত এণ্ড এনচিয়েণ্ট ষ্টাডিজ ইউনিভাৰ্চিটি আছে ক'ত আছে নলবাৰীত আজিকালি প্লেচেছ এণ্ড নিউজো সুধি দিয়ে APSC পৰীক্ষাত সো এইখিনি জনা দৰকাৰ এমেণ্ডমেণ্ট টু দ্য আসাম লিটাৰী এৱাৰ্ড এণ্ড পেঞ্চনাৰ্ছ ৰুল 1974 ঠিক আছে আৰু এই নামটো চেঞ্জ কৰা হৈছে তো আসাম লিটাৰী এৱাৰ্ড এণ্ড পেঞ্চন ৰুলছক কি নাম দিছে এতিয়া আসাম লিটাৰী পেঞ্চন এণ্ড লিটাৰী এৱাৰ্ড ৰুল 1974 তাত ফিচাৰ্ছ কি থাকিব যোনবিলাক ইণ্ডিভিজুৱেলছ হয় সিহঁতৰ লিমিট হ'ব 60 years এণ্ড এবভ সিহঁতে পাব এৱাৰ্ড আৰু সিহঁতৰ চাইটেশ্যন পাব তাৰ উপৰি ওৱান টাইম এটা কেছ এৱাৰ্ড পাব 50,000 উইথ এনুৱেল এণ্টলি উইদাউট এন এডিশ্যনেল মান্থলি পেঞ্চন আৰু যোনে এবাৰ এই এৱাৰ্ডটো পায় সিহঁতে ইন ফিউচাৰ ক্লেইম কৰিব নোৱাৰে এৱাৰ্ডটো অ'কে নেক্সট 7 ডিচেম্বৰ এইখিনি নিউজ হয় এটা নতুন ডিপাৰ্টমেণ্ট বনাইছে তাৰ নামটো মনত ৰাখিব বৰাক যেনেকৈ ইনকিউবেশ্যনৰ এটা ডিপাৰ্টমেণ্ট বনাইছিলে তেনেকৈ বৰাক ভেলী ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট এটা বনাইছে ঠিক আছে তাত আপোনালোকৰ যোনখিনি মানে ফৰ ৰেপিড ডেভেলপমেণ্ট কিয় বনাইছে ফৰ ৰেপিড ডেভেলপমেণ্ট এণ্ড ক্ৰিয়েটিং জব অপৰচুনিটিজ ফৰ পিপল অফ কাছাৰ শ্ৰীভূমি আগতে আমি কৰিমগঞ্জ কৈছিলোঁ শ্ৰীভূমি নাম দিয়া হ'ল একো আৰু হাইলাকান্দি ঠিক আছে বুষ্টিং ক্লিন এনাৰ্জি production so to like boost the মানে to boost production of the farmers income of farmers ঠিক আছে আপোনালোকৰ যোনবিলাক আপোনালোকৰ production হয় of ethanol based on PLI that is production link scheme হেতুক আপোনালোকৰ এতিয়া কি কৰিছে তাক ইনক্ৰিজ কৰা হৈছে for a period of 3 years আৰু তিনটা গ্ৰেইন বেসড ইথানল ম্যানুফ্যাকচাৰিং প্ল্যান্ট টু এস্টাবলিশ কৰাৰ কথা কৈছে ওকে নেক্সট নিউজত আপোনালোকৰ ফাইনান্সিয়েল সাপোৰ্ট টু নেক্সট অফ দ্য কিন অফ ডিসিজ ইনমেটস সো এতিয়া কি কৰিছে আপোনালোকৰ ডিসিজ ইনমেটস মানে কি যোনবিলাক আপোনালোকৰ জেলত থকা ইনমেট হয় সেইসকলৰ যদি কিবা কাৰণত মৃত্যু হয় সিহঁতৰ কাৰণে কি কৰা হ'ব এতিয়া চাওক যদি কোনোবা নেক্সট মানে প্ৰিজনাৰ ঠিক আছে যদি কিবা এটা কাৰণত ডেথ হয় বেলেগ বেলেগ কাৰণ হ'ব পাৰে ডেথৰ তেখেতসকলৰ যোনটো নেক্সট অফ দ্য কিন হয় তেখেতসকলে এতিয়া এই মানে মৃতক যোনবিলাক ইনমেট হয় প্ৰিজনাৰ হয় জেলত থকা মানুহ হয় সিহঁতৰ নেক্সট অফ দ্য কিনে এইখিনি কিছুমান ফাইনেন্সিয়েল সাপোৰ্ট পাব যেনেকৈ যদি এজন ইনমেটৰ মৃত্যু হয় ডিউ টু কোৱাৰেল এমং প্ৰিজনাৰ মানে দুজন মানুহৰ যদি কোৱাৰেল হয় আৰু যদি কথাটো বুজাবলৈ কৈছোঁ এজন A আৰু এজন B দুজন জেলত একেলগত আছে আৰু A আৰু B কোৱাৰেল হ'ল আৰু A বিক মাৰি পেলালে তেতিয়া বিৰ যোনজন নেক্সট অফ দ্য কিন হ'ব
ঠিক আছে মাৰিব কাৰণে এটা বেলেগ বেলেগ কাৰণৰ কাৰণে মাৰিব পাৰে ঠিক আছে বা পানিছ মৃত্যু নহ'ব পাৰে যদি মৃত্যু হয় তেতিয়া বেলেগ এটা এমাউণ্ট পাব বা যদি বিয়ে নিজে সুইচাইড কৰি দিয়ে এই এক্টিভিটিটোৰ কাৰণে সেইটো এটা বেলেগ এমাউণ্ট হ'ব তেনেকুৱা চ' যদি কোৱাৰেল হয় ইহঁতৰ মাজত যদি কোৱাৰেল হয় আৰু এই যদি বিক মাৰি পেলাই তেতিয়াহ'লে 2 লাখ টকাকে নেক্সট অফ দ্য কিনে পাব যদি টৰ্চাৰ বা বিটেন বাই প্ৰিজন ষ্টাফ যদি কোনোবা এজন প্ৰিজন ষ্টাফ থাকে ঠিক আছে প্ৰিজন ষ্টাফে যদি বিক টৰ্চাৰ দি মাৰি পেলালে ধৰক বা কিবা হ'ল টিকেটৰ ঠিক আছে ডিচিজ মানে কি হয় মৰি গ'ল আননেচাৰেল ডেথ চ' কোৱাৰেলৰ মাজতো মৰিব পাৰে মানে কাজিয়া লাগতে মৰিব পাৰে তেতিয়া 2 লাখ পাব নেক্সট অফ দ্য কিনে যদি যোনটো পুলিচ ষ্টাফ হয় প্ৰিজন ষ্টাফ হয় সিহঁতে যদি টৰ্চাৰ দি মাৰি পেলাই তেতিয়া বি নেক্সট অফ দ্য কিনে 3 লাখ পাব যদি নেগলিজেঞ্চ যদি তেনেকুৱা প্ৰিজন ষ্টাফৰ নেগলিজেঞ্চৰ কাৰণে যদি মানুহজনৰ মৃত্যু হয় তেতিয়া 4 লাখ পাব নেক্সট অফ দ্য কিনে যদি মেডিকেল অফিচাৰ বা পেৰামেডিক যোনবিলাকে চেক কৰিব আহে সিহঁতৰ যদি নেগলিজেঞ্চৰ কাৰণে মৰে তেতিয়াহ'লে আপোনালোকৰ ইয়াতো হ'ব 3 লাখ হ'ব ঠিক আছে আৰু সুইচাইড যদি হয় প্ৰিজনাৰ্ছৰ যদি বিয়ে নিজে সুইচাইড কৰিলে তেতিয়া নেক্সট অফ দ্য কিনে 3 লাখ পাব অ'কে চ' এইবিলাক কিছুমান ফাইনেন্সিয়েল ছাপৰ্ট দিব আপোনালোকে চ' 11 এইখিনি ইয়াৰ হয় আপোনাৰ 11 ডিচেম্বৰৰ হয় যেনেকৈ ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ SOP কথা কৈছে তাৰপিছত কি ফিচাৰ্ছ ইয়াত দিয়া আছে SOP এতিয়া চাওক কি হয় To ensure genuineness of the Aadhaar applicants, Cabinet has given approval for implementation of a new SOP under State Government Portal for Aadhaar Enrollment in Assam. আৰু তাৰ আণ্ডাৰ কি ফিচাৰ্ছ কি আছে এটা নতুন যোনটো SOP এতিয়া ক্ৰিয়েট কৰা হ'ব তাৰ কাৰণে যোনবিলাক SOP বনাব ষ্টেট গভৰ্ণমেণ্ট পৰ্টেলত আপলোড কৰিব সেইবিলাক কোনে কোনে কৰিব উইল বি ডান বাই দ্য GAD অ'কে ইট ইজ জেনেৰেল এডমিনিষ্ট্ৰেশ্যন ডিপাৰ্টমেণ্ট আৰু ভেৰিফাইড যোনবিলাক ছাবমিটেড ডকুমেণ্টছ হয় সেইবিলাক অনলাইন UIDL পঠাব লাগিব উইদিন 45 days of receipt ডিষ্ট্ৰিক্ট লেভেল ভেৰিফিকেশ্যন হ'ব ADC বিলাকে কৰিব ৰেভিনিউ চাৰ্কলৰ যোনটো ভেৰিফিকেশ্যন হ'ব এইটো ইনস্পেকশ্যন অফিচাৰ্ছে কৰিব ঠিক আছে তাৰপিছত চেক কৰা হ'ব যে এই পাৰ্টিকুলাৰ মানে আধাৰ এপ্লিকেণ্টখিনি অসমৰ বাসিন্দা বা সিহঁতৰ নাম NRCত আছে নাই ঠিক আছে বা সিহঁতে এপ্লাই কৰিছে নাই চ' ৰিকুৱাৰমেণ্ট অফ NRC এপ্লিকেশ্যনছ উইল নট বি এপ্লিকেবল টু গভৰ্ণমেণ্ট অফিচিয়েলছ ছাৰ্ভিং ইন আছাম নেক্সট ফেচিলিটেটিং পে'মেণ্ট অফ খাজনা এতিয়া পে'মেণ্ট কৰিবলৈ কাৰণে আপোনালোকে জানে ই খাজনা পৰ্টেল আছে ease of land ownership for public institutions. So land ownership কাৰণে আপোনাৰ কি হ'ব এতিয়া প্ৰথম দুটা ফিচাৰ দিছে যেনেকৈ waiver of renewal fees যোনটো আপোনালোকৰ renewal fees হয় তাক waive কৰা হ'ব ঠিক আছে চ' যিসকল লোকে বসুন্ধৰা 3 আণ্ডাৰত আপোনালোকে মানে সিহঁতে কোনোবা লেণ্ড এলটমেণ্টৰ কাৰণে এপ্লাই কৰে সিহঁতৰ renewal feesটো waive কৰা হ'ব বুলি কৈছে ঠিক আছে যোনবিলাক কিন্তু এটা কথা মনত ৰাখিব যোনবিলাক সেইবিলাক জুডিচিয়েল সেইবিলাক নামঘৰ ৰিলিজিয়াছ ইনষ্টিটিউশ্যন বা নন গভৰ্ণমেণ্টেল এডুকেশ্যন ইনষ্টিটিউট হ'ব পাৰে কিন্তু সিহঁতে ৰেজিষ্টাৰ্ড হ'ব লাগিব আণ্ডাৰ দ্য ছ'চাইটিজ কৰ্প'ৰেট ৰেজিষ্ট্ৰেশ্যন এক্ট 1860 মানে মোৰ এটা নাম ধৰক আমাৰ চুবুৰীৰ এটা নামঘৰ আছে ঠিক আছে বা ৰিলিজিয়াছ ইনষ্টিটিউশ্যন এখন আছে হ'ব পাৰে সিহঁতে নামঘৰ বা ৰিলিজিয়াছ ইনষ্টিটিউশ্যন হয় বাট দে হেজ টু বি ৰেজিষ্টাৰ্ড আণ্ডাৰ দ্য ছ'চাইটিজ ৰেজিষ্ট্ৰেশ্যন এক্ট 1860 তেতিয়া সিহঁতে যোনটো এনুৱেল ৰিনিউৱেল ফিজ হয় সেইটো বা মানে সিহঁতে ৱেইভাৰ পাব ঠিক আছে যদি সিহঁতে লেণ্ড এলটমেণ্ট কৰিব যায় আণ্ডাৰ বসুন্ধৰা 3 তাৰ উপৰিও ৱেইভাৰ অফ চাৰ্টাৰ্ড একাউণ্টেণ্ট চাৰ্টিফিকেট ফৰ অডিট অফ লাষ্ট 3 years যোনবিলাক চাৰ্টাৰ্ড একাউণ্টেঞ্চি এইটো সুবিধা পাব সিহঁতে যোনটো ৰিনিউৱেল ফিজ হয় তাত ৱেইভাৰ পাবই তাৰ উপৰিও চাৰ্টাৰ্ড একাউণ্টেঞ্চি চাৰ্টিফিকেটৰ যোনটো দৰকাৰ হয় ঠিক আছে অফ দ্য অডিটৰ কাৰণে ফৰ দ্য লাষ্ট 3 years সেই তাৰ পৰাও ৱেইভাৰ পাব সিহঁতে তাৰপিছত নৱেম্বৰ 2024 যদি চাই 19 আৰু 26 নৱেম্বৰত আপোনাৰ ডিচিশ্যনছখিনি আমি চাওঁ প্ৰথমতে 19 নৱেম্বৰ নিউজ হয় কৰিমগঞ্জৰ নামটো এতিয়া শ্ৰীভূমি ডিষ্ট্ৰিক্ট কৰা হ'ল আছাম ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেণ্ট ছামিট 2025 ক'ত হ'ব আপোনাৰ 24 আপোনালোকে জানে এইটো কি হয় এডভান্টেজ আছাম 2.0 কথা কৈ আছোঁ আমি এডভান্টেজ আছাম 2.0 ক'ত হৈছিলে আপোনাৰ 24 আৰু 25 তাৰিখে হৈছিলে ফেব্ৰুৱাৰী আৰু ইট ৱাজ গ্ৰেচড বাই দ্য অনাৰেবল প্ৰাইম মিনিষ্টাৰ অফ আছাম অনাৰেবল প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া অ'কে আমাৰ PM ছাৰ আহিছিলে নৰেন্দ্ৰ মোদী ছাৰ আহিছিলে আৰু 24 আৰু 25 তাৰিখে আপোনাৰ কি হৈছিলে ফেব্ৰুৱাৰী এডভান্টেজ আছাম 2.0 যাক আমি আছাম ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেণ্ট ছামিট বুলিও কৈছোঁ 2025 তাক ইনগ্ৰেট কৰিছিলে ৰুল 12ৰ কথা চাব পাৰে আপোনালোকে আছাম পঞ্চায়তী কনষ্টিটিউশ্যন ৰুলছ 1995ৰ কথা টু বি মানে কি কৈছে এই ৰুলছখিনি এমেণ্ডমেণ্ট কৰিব বুলি কৈছে যাতে আপোনালোকৰ ইলেক্ট্ৰল ৰুল প্ৰিপেয়াৰ কৰিব পাৰে ঠিক আছে আণ্ডাৰ দ্য প্ৰভিজনছ অফ দ্য RPA 1951 মানে ৰিপ্ৰেজেণ্টেশ্যন অফ পিপলছ এক্ট 1951 আণ্ডাৰ অসমত যেতিয়া পঞ্চায়তী ইলেকশ্যনৰ কথা চলি আছিলে জানুৱাৰী ফেব্ৰুৱাৰী সেইটো মানে নৱেম্বৰৰ সময়ত সেইটো সময়ত এইটো কথা কৈছিলে নেক্সট আছাম এগ্ৰ' ফৰেষ্ট্ৰি পলিচি 2024 তাৰপিছত আপোনালোকৰ আছে আছাম গুডছ এণ্ড ছাৰ্ভিচ এমেণ্ডমেণ্ট অৰ্ডিনেন্স 2024 গুডছ টু ডেভেলপমেণ্ট ৰুৰেল ডেভেলপমেণ্টৰ কাৰণে নাবাৰ্ডৰ যোনটো RIDF মানে ৰুৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট ফাণ্ড 30 হয় 30 নম্বৰ যোনটো হয় তাৰ আণ্ডাৰত আপোনাৰ RIDF নাবাৰ্ডৰ আণ্ডাৰত 94টা প্ৰজেক্ট চলি আছে তাৰ কাৰণে নাবাৰ্ড
নাম্বাৰে 70 crores এতিয়ালৈকে গভৰ্ণমেণ্টক দিছে। ইয়াত আপোনালোকৰ 60টা কনজাৰ্ভেশ্যন প্ৰজেক্ট, 34টা শ্যালো সোলাৰ শ্যালো টিউবৱেল মানে মাইনৰ ইৰিগেশ্যন প্ৰজেক্ট কৰিব। নেক্সট যদি চাই সেইটো হ'ল আসাম ষ্টেট এপ্লিকেশ্যন চেণ্টাৰ, যাক আমি ASSEC বুলি কওঁ। ঠিক আছে, এইটো কথা অলপ পঢ়িব পাৰে আপোনালোকে। আসাম ইউনিফাইড বিল্ডিং কনষ্ট্ৰাকশ্যন ৰেগুলেশ্যন বাইলছ 2022। তাৰপিছত এইখিনি ইম্পৰ্টেণ্ট নহয় কাৰণে মই জাষ্ট স্কিপ কৰি দিছোঁ, ইম্পৰ্টেণ্ট হয় মই এইটো ডিটেইলছত কৈছোঁ আপোনালোকক। তাৰপিছত 26 নৱেম্বৰ 2024 এইকেইটা যদি চাই, যেনেকৈ এতিয়া নেম অফ দ্য ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ হোজাই হেজ বিন চেঞ্জ ফ্ৰম শংকৰদেৱ নগৰ টু শ্ৰীমন্ত শংকৰদেৱ নগৰ। ঠিক আছে, চ' হোজাই এতিয়া ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ নাম কি হয়, আগতে শংকৰদেৱ নগৰ বুলি আমি কৈছিলোঁ, বাট এতিয়া হোজাই ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ ডিষ্ট্ৰিক্টৰ নাম কি হয়, শ্ৰীমন্ত শংকৰদেৱ নগৰ লিখিব লাগিব। নেক্সট আসাম মাইক্ৰ' ফাইনেন্স ইনচেণ্টিভাইজেশ্যন এণ্ড ৰিভাইটেলাইজেশ্যন স্কিম, যাক আমি AMFIRS স্কিম বুলি কওঁ 2.0। ঠিক আছে, চ' অবজেক্টিভছ ইয়াত বাকী একো চাবলগীয়া নাই। 26 নৱেম্বৰ 2024 এইটো অসম কেবিনেটে ডিচাইড কৰিছিলে যে আণ্ডাৰ যোনখিনি আপোনালোকৰ কেটেগৰী 3 আছিলে ন, 3টা কেটেগৰী আছিলে এই পাৰ্টিকুলাৰ স্কিমটোৰ আণ্ডাৰ। চ' কেটেগৰী 3 যোনটো হয় তাৰ ফেজ 1টো হৈ গ'ল। ফেজ 2ৰ আণ্ডাৰত আপোনালোকৰ ওৱান টাইম ছাপৰ্ট দিয়া হ'ব টু 70,000 বৰোৱাৰ্ছ, আৰু তাৰ কাৰণে গভৰ্ণমেণ্টে 223.26 crores ইনভেষ্ট কৰিব। নেক্সট যদি চাই আপোনালোকে ফিচাৰ্ছ বৰোৱাৰ্ছ 3টা কেটেগৰী হয় আপোনাক কৈছোঁ আমি। কেটেগৰী 3 ফেজ 2 কথা কৈ আছিলোঁ। তাৰপিছত VRS বেনিফিটছ দিয়া হ'ব টু ASEMB এমপ্লয়িজ। ঠিক আছে, যোনবিলাক আপোনালোকৰ আসাম ষ্টেট এগ্ৰিকালচাৰ মাৰ্কেটিং বৰ্ড হয়। চ' তেখেতসকলৰ তাত থকা যোনবিলাক এমপ্লয়িজ আছে সিহঁতৰ যোনটো VRS হয় সেইটো পেণ্ডিং হৈ আছে। চ' তাৰ কাৰণে এৰাউণ্ড 110 কোটি টকা অলৰেডি ৰিটায়াৰমেণ্ট এণ্ড গ্ৰেচুইটি পে'মেণ্ট তাক ৰিলিজ কৰিছে গভৰ্ণমেণ্টে। অ'কে, আৰু প্ৰথমতে যোনটো ফাৰ্ষ্ট ইনষ্টলমেণ্ট হয় একেলগত ৰিলিজ নকৰে, ইনষ্টলমেণ্টত ৰিলিজ হ'ব। চ' ইট উইল বি ফ্ৰম এপ্ৰিল অৰ মে 2025। Land premium rationalization for Assam, for urban areas. So Bukundra 2 আণ্ডাৰত কি হৈছে আপোনালোকৰ ৰেচনেলাইজেশ্যন কৰা হ'ব অফ লেণ্ড প্ৰিমিয়ামছ ইন আৰ্বান এৰিয়াছ ইন টিয়াৰ 1 চিটিজ লাইক গুৱাহাটী, ডিব্ৰুগড় এণ্ড অল। ঠিক আছে, তাৰপিছত যদি চাই বাকী ইয়াত তেনেকুৱা একো ইম্পৰ্টেণ্ট নহয়, এইখিনি চাব পাৰে। ফেচিলিটেটিং কণ্টিনিউড অপাৰেশ্যনছ অফ 108 মৃত্যুঞ্জয়। চ' 108 মৃত্যুঞ্জয় আপোনালোকে কথা জানে। চ' ইট হেজ বিন অপাৰেশ্যন চিন্স 2007 আৰু ইট হেজ মোৰ দেন 65 lakh পিপল, আৰু ইয়াক কণ্টিনিউ কৰাৰ কথা কৈছে মানে গভৰ্ণমেণ্টে এই ছাৰ্ভিচেছখিনি মানে এম্বুলেঞ্চ ছাৰ্ভিচখিনি কণ্টিনিউ ৰাখিবলৈ কাৰণে 115 crores এতিয়া এডিশ্যনেল পে'মেণ্ট দিছে টু ছাৰ্ভিচ প্ৰভাইডাৰ্ছ। চ' তাৰ যদি সুবিধাখিনি চাই আপুনি গম পায় কিমান ইম্পৰ্টেণ্ট হয় 108 মৃত্যুঞ্জয়। ষ্টেট হলিডে লিষ্ট চাব পাৰে। যদি চাই 2025 আপোনাৰ গেজেটেড হলিডে 36টা আছে, ডিষ্ট্ৰিক্টেড 37টা হলিডে, হাফ হলিডে এটা আছে। তাৰপিছত হলিডেজ আণ্ডাৰ NIA 18টা আছে। অ'কে, তাৰপিছত বাকী এতিয়া আমাৰ অক্টোবৰ মাহৰখিনি চাই লওঁ, এইখিনি লাষ্ট হ'ব আপোনাৰ। চ' অক্টোবৰ মাহত কেবিনেট ডিচিশ্যন 3টা আহিছে, 2, 8 আৰু 27 অক্টোবৰ। চ' 2 অক্টোবৰত কি দিছে আপোনালোকৰ ডক্টৰ বাণীকান্ত কাকতি মেৰিট এৱাৰ্ড 2024। এটা প্ৰজ্ঞান ভাৰতী স্কিম, প্ৰজ্ঞান ভাৰতী স্কিম এটা আমব্ৰেলা স্কিম, তাৰ ভিতৰতে এটা এৱাৰ্ড হয় এইটো ডক্টৰ বাণীকান্ত কাকতি মেৰিট এৱাৰ্ড। অ'কে, তাৰপিছত বাকী যদি চাই মেৰিটৰিজ যোনবিলাক হয় ল'ৰা ছোৱালী ক্লাছ 12ৰ, তেনেকৈ তাত কাট অফ ৰাখি থৈছে 60% ছোৱালীৰ কাৰণে, বইজৰ কাৰণে 75%। আৰু ফাইনেন্সিয়েল ইয়াৰ 2024 যদি চাই এৰাউণ্ড 48,673 ষ্টুডেণ্টছে স্কুটি পাইছিলে, ৰাইট। তাৰপিছত বাকী যদি চাই এই পাৰ্টিকুলাৰ এৱাৰ্ডটোৰ কাৰণে 345 crores এতিয়ালৈকে খৰচ হৈছে। তেনেকৈ অবজেক্টিভটো কি হয়, টু প্ৰভাইড ইজ অফ মবিলিটি ইন এটেণ্ডিং ক্লাছেছ, যাতে সিহঁতে স্কুটি লৈ ধুনীয়াকৈ নিজৰ ক্লাছখিনি এটেণ্ড কৰিবলৈ যাব পাৰে। ঠিক আছে, কলেজত। তাৰপিছত 2013-14 যদি চাই আসাম ৰিক্ৰুটমেণ্ট স্কেমৰ কথা চলি আছে। ডক্টৰ BK শৰ্মা আপোনালোকৰ যোনটো জাষ্টিছ ৰিটায়াৰ্ড BK শৰ্মাৰ যোনটো মানে কমিশ্যন হয়, 1-man কমিশ্যন হয়, ইট ৱাজ কণ্ডাক্টিং দ্য এলিগেশ্যনছ মানে ইনকুৱাৰী ইনটু দ্য এলিগেশ্যনছ এণ্ড মেল প্ৰেক্টিচেছ অফ দ্য CC 2013 and 14 by APSC। তাৰপিছত কপিলি ৱাটাৰ যোনটো ছাপ্লাই স্কিম হয় সেইটো এপ্ৰুভেল দিয়া হ'ল গভৰ্ণমেণ্টৰ। তাৰপিছত যদি নেক্সট চাই গভৰ্নেন্স ডিচেন্ট্ৰেলাইজেশ্যন 4 ডিষ্ট্ৰিক্টছৰ কথা আমি অলৰেডি চাইছিলোঁ যে টোটেল 78খনৰ ভিতৰত আপোনাৰ এৰাউণ্ড 35 to 39খন 4 ডিষ্ট্ৰিক্টছ প্ৰথমতে ইনিচিয়েলি কৰা হয়। তাৰপিছত মানে ইনগ্ৰেট কৰা হৈছিলে, ৰোল আউট কৰিছিলে ফাৰ্ষ্ট ফেজত। এইটো ফাৰ্ষ্ট ফেজত হ'ব। ছেকেণ্ড ফেজত আপোনালোকৰ এৰাউণ্ড 10খন কৰা হ'ব, আৰু যোনবিলাক বাকী হয় 35খনে হওক লাগিলে এইটো থাৰ্ড ফেজত কৰা হ'ব মষ্ট প্ৰবেবলি। চ' ফেজ ৱাইজ এনে 4 ডিষ্ট্ৰিক্টখিনি মানে সেয়া কৰি আছে, মানে ৰোল আউট কৰি আছে। ঠিক আছে, চ' এতিয়া এইটো আপোনাৰ কেতিয়া হৈছিলে, আপোনালোকৰ অক্টোবৰত হৈছিলে, ৰাইট। ফাৰ্ষ্ট ফেজত অক্টোবৰ 2024। চ' 10খন এতিয়া 15 আগষ্টৰ কথা আমি কৰিছিলোঁ। ছেকেণ্ড ফেজত 2025 15 আগষ্টৰ ৰোল আউট কৰা হ'ব 10খন 4 ডিষ্ট্ৰিক্ট, আৰু বাকীখিনি আপোনালোকৰ কেতিয়া হয় আমি গম পাম আৰু চাগে মষ্ট প্ৰবেবলি ডিচেম্বৰটো হ'ব পাৰে অহা বছৰ, এই বছৰ। তাৰপিছত বাকী যদি চাই
sub district to be headed by additional DC ADC তাত থাকিব আৰু ADC বিলাকক কি নাম দিয়া হৈছে এতিয়া ADC বুলি নকয় ইহঁতক যদি ইহঁতে কোনোবা এজন ADC যদি এতিয়া sub district মানে co districtত যদি থাকে তেতিয়া তেখেতক কি হ'ব co district commissioner নাম দিয়া হ'ব ঠিক আছে সো এইটো 4 অক্টোবৰ হৈছিলে 4 অক্টোবৰ 2024 ফাৰ্ষ্ট ফেজ ৰোল আউট হৈছিলে তাৰপিছত 8 অক্টোবৰ যদি চাওঁ আমি আপোনালোকৰ ডিলিমিটেশ্যনৰ কথা কৈছোঁ ডিষ্ট্ৰিক্ট ডিলিমিটেশ্যন কমিশ্যনে প্ৰপ'জ কৰিছিলে ডিলিমিটেশ্যন অফ দ্য গাঁও পঞ্চায়ত আঞ্চলিক জিলা পৰিষদ ঠিক আছে গাঁও পঞ্চায়ত আঞ্চলিক পঞ্চায়ত আৰু জিলা পৰিষদৰ ডিলিমিটেশ্যন কৰিছিলে আৰু ৰিঅৰ্গেনাইজেশ্যন অফ দ্য ডেভেলপমেণ্ট ব্লকছ চ' এতিয়া যদি চাই এইখিনি কিছুমান ডেটা দি আছে ইম্পৰ্টেণ্ট হয় প্ৰিলিমছৰ কাৰণে স্কিপ ইট মেইনছৰ কাৰণে দৰকাৰ হ'ব মিছন বসুন্ধৰা 3.0 নন ষ্টেট কেতিয়া হয় ডেটটো মনত ৰাখিব 19 অক্টোবৰ 2024 হৈছিলে 3.0 আণ্ডাৰ কি হ'ব 2.0 যোনবিলাক কেছ পেণ্ডিং আছে এইখিনি ক্লিয়াৰ কৰা হ'ব ডিজিটাইজেশ্যন অফ লেণ্ড টু নন ইণ্ডিভিজুৱেলাইজ জুডিচিয়েল এণ্টিটিজ আৰু ডিছপাইল যোনবিলাক ভূটান এণ্ড নামদান লেণ্ড হয় এইবিলাক সেটেলমেণ্ট কৰা হ'ব অনাৰশ্বিপ ৰাইটছ প্ৰভাইড কৰা হ'ব টু অকুপেঞ্চি টেনেণ্টছ ইন দ্য হোম টাউন লেণ্ডছ ঠিক আছে অফাৰিং ৰিক্লাছিফিকেশ্যন শ্বুট তাৰপিছত এণ্ড টু এণ্ড ডিজিটাইজেশ্যন প্ৰভাইড কৰা হ'ব আৰু যোনবিলাক এনুৱেল পাট্টা বা পিৰিয়ডিক পাট্টালৈ কনভাৰ্ট কৰিব পাৰে তাৰ ৰেচনেল যোনটো প্ৰিমিয়াম ৰেটছ হয় এইবিলাক ৰেচনেলাইজ কৰা হ'ব তাৰপিছত লিমিটেড কনভাৰ্জন অফ টি গ্ৰেণ্ট লেণ্ড টু পিৰিয়ডিক পাট্টা আৰু যোনবিলাক আপোনালোকৰ লেণ্ড সেটেলমেণ্ট বাকী আছে আণ্ডাৰ স্বামিত্ব নন কেডেষ্ট্ৰিয়েল ভিলেজ চাৰ্ভে এইবিলাকো কমপ্লিট কৰা হ'ব আণ্ডাৰ দ্য মিছন বসুন্ধৰা 3.0 অ'কে নেক্সট ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট ৰুৰেল ৰোডছ এণ্ড ছেকেণ্ডেৰী স্কুলছ তাৰ কাৰণে কি নাবাৰ্ডৰ যোনটো RIDF ফাণ্ড হয় সেইটো অলৰেডি আমি চাইছিলোঁ নেক্সট 27 অক্টোবৰৰ কি হয় ডিয়াৰনেছ এলাউঞ্চ হাইক কৰাৰ কথা কৈছে সেইখিনি আমি জানোৱে চ' আগতে আপোনাৰ কি আছিলে 50% আছিলে আপোনাৰ 53% কৰিলে অক্টোবৰত আৰু বাকী আমি চাইছিলোঁ এপ্ৰিল মাহত আপোনাৰ 53 বা 55% কৰিলে এপ্ৰিল 2025ত ৰাস মানে ফেষ্টিভেল প্ৰমোট কৰিবলৈ কাৰণে ফাইনেন্সিয়েল এছিষ্টেঞ্চ দিছিলে গভৰ্ণমেণ্টে 25,000 তাৰপিছত জন আৰোগ্য যোজনা আণ্ডাৰ ফ্ৰী ড্ৰাগছ এণ্ড কনজিউমেবলছ প্ৰভাইড কৰিছিলে তাৰপিছত মিউনিচিপাল এক্ট 1956ৰ ছেকশ্যন 4 এমেণ্ডমেণ্ট কৰিছে ইয়াৰ কাৰণে ফৰ ক্ৰিয়েশ্যন অফ এ নিউ মিউনিচিপাল বোৰ্ড ইন কৰিমগঞ্জ মানে শ্ৰীভূমি বুলি কওঁ শ্ৰীভূমিত এটা নতুন মিউনিচিপাল বোৰ্ড বনাইছে নামটো কি পথাৰকান্দি মিউনিচিপাল বোৰ্ড তাৰপিছত আছাম টি প্লেণ্টেশ্যন প্ৰভিডেণ্ট ফাণ্ড এণ্ড পেঞ্চন যোনটো ফাণ্ড স্কিমে 1968ত এমেণ্ডমেণ্ট কৰিছিলে আৰু তাৰ আণ্ডাৰত কি হ'ব এতিয়া যোনবিলাক এমপ্লয়িজ আছে যাৰ চেলাৰী 15,000 এণ্ড এবভ হয় সিহঁতৰ PF ৰিডাকশ্যনছ হ'ব ঠিক আছে তাৰপিছত ইকুইটিলি ইনফিউজনৰ কথা আমি চাইছিলোঁ গভৰ্ণমেণ্টে যোনটো কৰিছে 205 crore 800 crores চামথিং আছিলে টোটেল কেপিটেলটো 4টা ফেজত কৰিছিলে 4th ইনষ্টলমেণ্ট আমি লেটেষ্ট কেবিনেট ডিচিশ্যনটা আগত চাইছোঁ গভৰ্ণমেণ্টে এইটো কমপ্লিট কৰিলে ঠিক আছে মুভিং টুৱাৰ্ডছ গ্ৰীণ এনাৰ্জি ৰেজিম চ' গভৰ্ণমেণ্ট অফ আছাম এণ্ড যোনটো আপোনালোকৰ ৰিলায়েন্স বায়' ৰিফাইনাৰী লিমিটেড সিহঁতৰ মাজত MOU চাইন হৈছে ঠিক আছে টু ডেভেলপ বায়' ভেলিউ চেইন তাৰপিছত বুষ্ট টু ৰুৰেল ইনফ্ৰাষ্ট্ৰাকচাৰ যদি চাই তেতিয়া আপোনালোকৰ ৰুৰেল ডেভেলপমেণ্ট এণ্ড কানেক্টিভিটি ইৰিগেশ্যন প্ৰজেক্টছ বহুতখিনি আছে এইবিলাক RIDF যোনটো 30ত হয় নাবাৰ্ডৰ ফাণ্ড তাৰ আণ্ডাৰত এইটো এপ্ৰুভ হৈ গৈছে ইণ্টিগ্ৰেটেড আছাম স্পৰ্টছ পলিচি মনত ৰাখিব 2017-18ৰ চ' আপোনালোকৰ আৰ্চাৰ জয়ন্ত তালুকদাৰ হেজ বিন এপইণ্টেড এজ DSP অ'কে চ' এইটো মনত ৰাখিব তেখেতে বহুতখিনি নেশ্যনৰ কাৰণে কিছুমান মানে অনাৰ আৰু লৰেলছ আনিছে তাৰ ভিতৰত যদি কিছুমান নোটেবল চাই যেনেকৈ ব্ৰঞ্জ মেডেল জিকিছিলে তেখেতে এছিয়ান এণ্ড কমনৱেলথ গেমছত মিচিং অট'নমাছ কাউন্সিলৰ নিউজ আপোনালোকে দেখিছে যে মডিফিকেশ্যন অফ লিষ্ট অফ ভিলেজেছ আণ্ডাৰ মিচিং অট'নমাছ কাউন্সিল তাৰপিছত পুলিচিং থ্ৰু প্ৰজেক্ট মৈত্ৰী অসম পুলিচৰ যোনটো পুলিচিং ইনফ্ৰাষ্ট্ৰাকচাৰ তাক ডেভেলপ কৰিবলৈ কাৰণে ইম্প্ৰুভ কৰিবলৈ কাৰণে প্ৰজেক্ট মৈত্ৰী অনা হৈছিলে তাত ফাইনেন্সিয়েল চেংচন 150 crores আছে ফেজ ৱাইজ হৈছিলে ফাৰ্ষ্ট ফেজ হৈ গ'ল ছেকেণ্ড ফেজ এতিয়া চলি আছে প্ৰজেক্ট মৈত্ৰী আণ্ডাৰত অ'কে তাৰপিছত নিউ ইলেকশ্যন এষ্টাব্লিছমেণ্টৰ কথা কৈছে ডিষ্ট্ৰিক্ট কমিশ্যনাৰ তামুলপুৰ হেজ বিন designated as the district election officer তামুলপুৰ to supervise the elections যোনবিলাক আপোনালোকৰ দুটা কনষ্টিটুৱেঞ্চি আছে যেনেকৈ 40 কনষ্টিটুৱেঞ্চি নাম্বাৰ 43 তামুলপুৰ যোনটো আপোনাৰ ST কনষ্টিটুৱেঞ্চি হয় 44 গড়েশ্বৰ যোনটো আছে চ' তাত আপোনাৰ ইলেকশ্যন হ'বলৈ কাৰণে ঠিক আছে বাই ইলেকশ্যন হ'বলৈ কাৰণে দুটা কনষ্টিটুৱেঞ্চিত আপোনাৰ তামুলপুৰৰ ডিষ্ট্ৰিক্ট কমিশ্যনাৰক মানে পাৱাৰ দিয়া হৈছে আৰু নটিফাই কৰা হৈছে ডিষ্ট্ৰিক্ট ইলেকশ্যন কমিশ্যনাৰ তামুলপুৰ ৰিএপইণ্টমেণ্ট ইন PWD যোনবিলাক আপোনালোকৰ এছিষ্টেণ্ট ইঞ্জিনিয়াৰ আছিলে চিভিলৰ 36 জন APSC আণ্ডাৰ যোনে চিলেক্ট হৈছিলে ঠিক আছে APSC CC নহয় APSC বেলেগ পৰীক্ষা পাতে আপোনালোকৰ মানে ইঞ্জিনিয়াৰ্ছখিনিৰ কাৰণে এছিষ্টেণ্ট ইঞ্জিনিয়াৰ জুনিয়ৰ ইঞ্জিনিয়াৰ কাৰণে চ' সেই পৰীক্ষাবিলাক ক্লিয়াৰ কৰি পেলাই 36 জন এনেকুৱা মানে এছিষ্টেণ্ট ইঞ্জিনিয়াৰ আছিলে চিভিলৰ ঠিক আছে সিহঁতক ৰিকমেণ্ড কৰা নাছিলে কিন্তু পিছত সিহঁতৰ ৰিএপইণ্টমেণ্ট হ'ল ঠিক আছে আৰু আণ্ডাৰ ৰিকমেণ্ডেশ্যন APSC উইদিন 4 months তাৰপিছত নেক্সট আমি চাওঁ লাষ্ট চ'
এইখিনি আছিলে তেন্তে চ' ইটছ আই থিংক 82 81 80 81 অ'কে চ' এইখিনি আছিলে আমাৰ আছাম কেবিনেটৰ ডিচিশ্যন অক্টোবৰৰ পৰা আপোনাৰ মে'লৈকে মানে অলমষ্ট 7 মাহৰ আমি ডিছকাছ কৰি ল'লোঁ একেলগতে ফাষ্ট কৰিলোঁ কাৰণ ভিডিঅ'টো দীঘলীয়া হ'ব পাৰে বাট আই ন' ইটছ ৱৰ্থ ইয়ৰ ৰিভিজন ইট উইল হেল্প ইউ চ' তাৰপিছত আমি আকৌ কিছুমান ইম্পৰ্টেণ্ট টপিকছ লৈ আহিম কম্পাইল কৰি পেলাই অলৰেডি বনাই থৈছোঁ বাট সেইটো কাইলৈ কৰি দিম মই তাৰপিছত সেইখিনি ভিডিঅ' চাই আপোনালোকে অকণ ৰিফ্ৰেছ হৈ যাব চ' থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' এণ্ড ভালকৈ দিব পৰীক্ষা একো নাই ইমান টান নহয় জাষ্ট কনফিডেঞ্চ ৰাখিব নিজৰ ওপৰত আৰু যিমান পাৰে পৰীক্ষাটো মেক্সিমাম এটেম্প কৰিব আৰু একিউৰেচিত ধ্যানো দিব আৰু এটেম্পটো চাব যে মেক্সিমাম এটেম্প যদি কৰিব পাৰিছে চ' এৰাউণ্ড যদি 80টা কুৱেশ্যনো 78টা কুৱেশ্যনো যদি আপোনাৰ ধৰক মানে লাইক আপুনি ক'ব পাৰে 70% একিউৰেচিটো যদি কৰে ধৰক আপুনি এইটো ডিপেণ্ড কৰে পাৰ্চন টু পাৰ্চন মই যেনেকৈ আপোনাৰ যোৱা বছৰ যদি মই চাওঁ APSC যেতিয়া মই ক্লিয়াৰ কৰিছিলোঁ তেতিয়া মই প্ৰিলিমছৰ কথা কৈ আছোঁ চ' প্ৰিলিমছৰ সময়ত মই এৰাউণ্ড 70টা কুৱেশ্যন কৰিছিলোঁ আৰু তাৰে ধৰক আপোনাৰ মাৰ্কছটো মই কেলকুলেট কৰি পাইছিলোঁ কাটি কুটি মানে 110 115 মান পাইছিলোঁ চ' 115 নে চামথিং আছিলে চ' মই ক্লিয়াৰ কৰি গৈছিলোঁ চ' এবাৰ যদি আপুনি ক্লিয়াৰ হৈ যায় লগতে চি ছেটত ধ্যান দিব চি ছেটতো ইমান নালাগে জাষ্ট কাট অফটো পালেই হ'ল চ' কাট অফটোৰ কাৰণে আপুনি এটলিষ্ট 48টা কুৱেশ্যন হ'লেও পুৰা শুদ্ধকৈ কৰিব এটা টাৰ্গেট লৈ যাব মন যে মই 60টা 70টা কুৱেশ্যন কৰিব নালাগে কিন্তু 48টা কুৱেশ্যনো মই কৰিম 100% একিউৰেচি দিব চেষ্টা কৰিম কাৰণ তাৰ ভিতৰত আপোনাৰ যিমান শুদ্ধ হ'ব আপোনাৰ জাষ্ট কাট অফটো পাব লাগে আৰু চি ছেটত আৰু জি এছত আপুনি যিমান পাৰে মেক্সিমাম কুৱেশ্যন কৰিব তাতো ট্ৰাই কৰিব যিমান পাৰে একিউৰেচি মেইনটেইন কৰিব লাগে এটেম্প প্লাছ একিউৰেচি দুইটাৰে এটা পাৰফেক্ট কম্বিনেশ্যন হ'ব লাগিব তেতিয়া আপুনি প্ৰিলিমছ ধুনীয়াকৈ ক্লিয়াৰ কৰিব পাৰে ঠিক আছে মই এইখিনি সেইকাৰণে ক'ব পাৰিছোঁ কাৰণ মই কণ্টিনিউৱাছ বেক টু বেক 3টা APSC প্ৰিলিমছ ক্লিয়াৰ কৰিছোঁ আৰু যদি চাই 2020 2022 আৰু 2023ৰ প্ৰিলিমছ ক্লিয়াৰ কৰিছোঁ 2020ৰ মেইনছ ক্লিয়াৰ কৰিছোঁ 2022ৰ মেইনছ ক্লিয়াৰ কৰিছোঁ 2023ৰ মেইনছ ক্লিয়াৰ কৰিছোঁ আৰু 2020ৰ মই ইণ্টাৰভিউ ক্লিয়াৰ নহ'ল 2022ৰ ক্লিয়াৰ নহ'ল 2023ৰ ইণ্টাৰভিউ ক্লিয়াৰ হৈ মই AAO হিচাপে আছাম আই মিন একাউণ্ট ছাৰ্ভিচত এজ এন এছিষ্টেণ্ট একাউণ্ট অফিচাৰ মই এতিয়া বৰ্তমান মানে পালোঁ চ' সেইকাৰণে মই আপোনাক ক'ব বিচাৰিছোঁ ট্ৰাই কৰি থাকক আৰু গিভ আপ নকৰিব নিজৰ সপোনখিনি সদায় সপোনেই হ'ল আপোনাক যোনে ইনস্পায়াৰ কৰে আগবাঢ়িবলৈ কাৰণে মই এতিয়াও চাকৰি পোৱাৰ পিছত এৰা নাই আৰু মই বিচাৰোঁ আপোনালোকেও যাতে যোনে পোৱা নাই চাকৰি সিহঁতে ডেফিনেটলি মোতকৈ মই বিচাৰোঁ সিহঁতে চাকৰি পাওক চাকৰি নহয় ড্ৰিমটো যোনটো চেজ কৰি আছে ড্ৰিমটো পাওক ঠিক আছে কাৰণ চাকৰিটো যি টি হ'ব পাৰে বাট যোনটো ড্ৰিম হয় ড্ৰিম ইজ অলৱেজ ড্ৰিম হয় নাই চ' ছাৰ্ভিচ আৰু ড্ৰিমৰ মাজত পাৰ্থক্য আছে এতিয়া আই এম ইন এ ছাৰ্ভিচ বাট আই হেভ নট কমপ্লিটেড মাই ড্ৰিম চ' দেখা যাব অহা বছৰ সেইটো সময়ত আকৌ লগ পাম তেতিয়া ভালকৈ ডিছকাছ কৰিম বাকী এক্সপিৰিয়েঞ্চ অ'কে চেণ্ড পঢ়ক ভালকৈ এণ্ড আমি এইটো কণ্টিনিউ কৰি থাকিম চিৰিজবিলাক এনেকৈ খালি চাব আৰু নিজৰ ফিডবেকছখিনি দিব ঠিক আছে চ' থেংক ইউ